আমার এডিয়াস করো আমি হ্যাঁ আরম্ভ করো মই নমস্কার আরম্ভ করবলৈ লৈছো বাহনা মহাবিদ্যালয়ৰ বিশেষ অনলাইন অনুষ্ঠান এই অনুষ্ঠানত আমি সপ্তাহত এটা বা দুটা সংখ্যা একত্ৰিত হওঁ অনলাইন যোগে আৰু ছাত্ৰ-ছাত্ৰীৰ বৌদ্ধিক বিকাশৰ বাবে বিজ্ঞান সমাজনীতি ৰাজনীতি অৰ্থনীতি আৰু নানান বিষয়ত আলোচনা কৰোঁ সাধাৰণতে এই অনুষ্ঠানত আমাৰ দুজন নিমন্ত্ৰিত সমল ব্যক্তি থাকে আৰু তেওঁলোকে নিৰ্ধাৰণ কৰি দিয়া বিষয়ৰ ওপৰত নিজৰ বক্তব্য ৰাখে আৰু শেষলৈ আমি আলোচনাত মিলিত হওঁ আজিৰ অনুষ্ঠানটো অলপ ব্যতিক্ৰম কিয় ব্যতিক্ৰম সেই বিষয়ে আমি গম পাম সেই বিষয়ে অধিক জানিম তাৰ পূৰ্বে আজিৰ অনুষ্ঠানটোৰ খণ্ড সঞ্চালক হিচাপে আমাৰ দায়িত্ব বহন কৰিছে ইংৰাজী বিভাগৰ সহকাৰী অধ্যাপক অজিত কুমাৰ বৰা ডাঙৰীয়াই তেখেতক আজিৰ অনুষ্ঠানটোৰ বিষয়ে চমুকৈ ক'বৰ বাবে আজিৰ বিষয়টোৰ বিষয়ে চমুকৈ ক'বৰ বাবে আৰু আজিৰ অনুষ্ঠানটোৰ সমল ব্যক্তিক ইন্ট্ৰডিউচ কৰি দিবৰ বাবে অনুৰোধ জনালো ধন্যবাদ পংকজ পংকজ হয় কওক নিজৰে পংকজ এম আই অডিবল ইয়েছ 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 অডিবল ইয়েছ ইয়েছ গুড ইভিনিং স্যার গুড ইভিনিং স্যার গুড ইভিনিং স্যার গুড ইভিনিং বহুদিনে মই দেখিছো আপোনাক ফেসবুকত দেখি থাকো কিন্তু এতিয়া একেবাৰে ভার্চুয়ালি ওচৰতে দেখিছো ভাল লাগিছে আপোনাক আসলতে যোৱা জুলাই মাহত এসপ্তাহ ধৰি আপুনি বাহানা মহাবিদ্যালয়ত যি এটা অনুষ্ঠান চলাই গ'ল সেই অনুষ্ঠান চলাই যোৱাৰ পাছত আচলতে বাহানা মহাবিদ্যালয় বুলি নহয় যিকোনো মহাবিদ্যালয়ৰ মানুহে আপোনাক নাপাহৰে আমিও পাহৰা নাই মাজে মাজে আপুনি লিগাৰ কৰি আছো আৰু আগলৈও লিগাৰ কৰি থাকিম ভাবিছো আপুনি আমাক সহযোগ কৰিবলৈ পেলাই ভাল পাব আমি ধন্য মানুহ আপোনাক আমাৰ লগত পাই আমি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তথা সকলো শিক্ষক শিক্ষয়িত্ৰী সকলো কৰ্মচাৰীক সুবিধা ব্যৱহাৰ কৰি আমাৰ নিজৰ মাজৰ আলোচনা এই আলোচনাক আমি আচলতে ঘৰুৱা কথাৰ মাজেৰে আমি পৃথিৱীখনক ব্যাপককৈ জনাৰ এটা ব্যৱস্থা কৰি লৈছোঁ আৰু তাৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষক কৰ্মচাৰীসকলে নতুন নতুন কথাৰ নিজে জনা কথা ভাগ লৈছে আনে জনা কথা শুনিছে শিকিছে আৰু আপোনাক আজি অনুষ্ঠানটোলৈ মই পুনৰবাৰ আমাৰ মহাবিদ্যালয়ৰ সকলো আয়োজক সমিতিৰ তৰফৰ পৰা আপোনাক মই আদৰ সম্ভাষণ জনাইছো আচলতে এনেকুৱা একোটা দুৰ্যোগৰ সময়ত আমাৰ মনবোৰ ভাল কৰি ৰাখিবৰ কাৰণে আমাৰ মনৰ পাখিবোৰক অলপ বেছিকৈ মেলি দিবৰ কাৰণে আকাশত উৰিবৰ কাৰণে এনেকুৱা অনুষ্ঠানবোৰে সকলোকে সুযোগ দিয়ে এইবিলাক আচলতে মহামাৰী বা অতিমাৰীবোৰৰ লগত লৈ অহা একোটা ভাল দিশ আমি খুব ভাল ভাবিছো এইকাৰণে যে ইয়াৰ মাজতে আমি কিছুমান বৌদ্ধিক কচৰত কৰিবলৈ আমাৰ সুযোগ উলিয়াই ল'ব পাৰিছোঁ আৰু আমাৰ বিশেষকৈ গ্ৰামাঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাটোৱে যদিওবা সকলোৰে ক্ষেত্ৰত যোগাযোগ আৰু প্ৰযুক্তিৰ সকলো সুবিধা হোৱা নাই তথাপিও আমি যিখিনি পাৰিছোঁ সেই ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ অনুষ্ঠানবিলাক আয়োজন কৰিছোঁ আৰু আমি দেখিছোঁ যে এই সময়ছোৱাত এই এটা খুব ক্ৰুচিয়েল সময়ছোৱাত আমাৰ ছাত্ৰ ছাত্ৰীৰ মানসিকতাক বা ছাত্ৰ ছাত্ৰী বুলিয়েই নহয় সমাজৰ সকলো ব্যক্তিৰ মানসিকতাত বিভিন্ন নেতিবাচক চিন্তা চৰ্চা এই নেতিবাচক চিন্তা চৰ্চাই ক্ৰিয়া কৰিছে লগতে আগলে কি হ'ব অতিমাৰী হৈ যোৱাৰ পাছত আমি কেনেকৈ চলিম বিশেষকৈ জব মাৰ্কেটখনত ল'ৰা ছোৱালীবিলাকে কিবা চাকৰিৰ চাকৰিৰ সুবিধা নিয়োগৰ সুবিধা কৰিব পাৰিবনে নোৱাৰে যদি পাৰিব কেনেকুৱা ধৰণৰ জব অপৰচুনিটিজ আহিব তেওঁলোকে সেই অপৰচুনিটিজবোৰ গ্ৰেপ কৰিবৰ কাৰণে ল'বৰ কাৰণে কেনেকৈ নিজকে প্ৰস্তুত কৰিব লাগিব মানসিকতাটো কেনেকৈ তেওঁলোকে ষ্ট্ৰিমলাইন কৰিব তেওঁলোকে মাইণ্ডছেট কেনেকৈ ক্ৰাফ্টিং কৰিব সেই সম্পৰ্কে তেওঁলোকক ক'বৰ কাৰণে আচলতে আপোনাক আৰু শিক্ষিত ব্যক্তি আমি আচলতে আমাৰ হাততে কোনোবাকৈ নাই বুলি ভাবি আপোনাক আমি নিমন্ত্ৰণ কৰিছোঁ আৰু ভাবিছোঁ পংকজে যেনেকৈ কৈছে যে আমাৰ অনুষ্ঠানবিলাকত আমি আচলতে দুজন ব্যক্তি মাতিম আপোনাক এজন নহয় আপোনাক ছজন ব্যক্তিৰ ঠাইত মাতিব পাৰি আমি যোৱা বছৰ এসপ্তাহৰ যিটো ৱৰ্কশ্বপ কৰিছিলোঁ ফেকাল্টি ডেভেলপমেণ্ট প্ৰগ্ৰাম আই আই টি গুৱাহাটীৰ প্ৰযোজনত আপুনি আহিছিল আহি আমাক ধন্য কৰিছিল আমি প্ৰথমতে আয়োজক কমিটিৰ তৰফৰ পৰা ভাবিছিলোঁ যে চাৰিদিন এজন ব্যক্তিয়ে বক্তাই চাৰিদিন চাৰিদিন দুটা দুটা তিনিটা তিনিটা ছেচন কেনেকৈ চলাব প্ৰথমতে আপোনাক দেখাল আগলৈকে আপোনাৰ ছেচনত মানে উপস্থিত হোৱাৰ আগলৈকে আমাৰ মনত সেই সন্দেহটো আছিল কিন্তু যেতিয়া আপুনি এদিন নন ষ্টপ চাৰিটা ছেচন কৰাৰ পাছতো আপোনাৰ মনত কোনো আপোনাৰ চেহেৰাত আপোনাৰ ব্যক্তিত্বত কোনো ধৰণৰ আলস্য ভাৱ কোনো ধৰণৰ কষ্টৰ ভাৱ আমি দেখা নাপালোঁ
আমি ভাবিলো আপুনি এসপ্তাহ এমাহ চলাব পাৰিব, আৰু আপুনি কৈছিল যে আপুনি মোৰ কথাখিনি ভালকৈ মনত আছে যে স্কুলত আপুনি স্কুলত পঢ়া দিনৰ পৰা আপোনাৰ যিটো ৰেকৰ্ড বুকত এটা কথা কনষ্টেণ্টলি লিখা আছিল যে আপুনি কথা পাতি থাকে, সেইটো প্ৰতি বছৰে লিখা আছিল যে খুব ভাল কিন্তু কথা পাতি থাকে, আৰু সেই কথা পাতি থকা কথাটো আপুনি এটা মূলধন হিচাপে আগবাঢ়ি আজি এটা খুব সুন্দৰ অনুষ্ঠান চলাই আছে। আজি আপোনাৰ নাম আমাৰ কেৱল বগী মহলতে নহয় সকলো ক্ষেত্ৰতে মানুহে জানে চিনি পায়। গতিকে আপোনাক আমি এই মহাবিদ্যালয়ৰ আজি অনুষ্ঠানটোলৈ মই স্বাগতম জনাইছোঁ, লগতে আমাৰ শ্ৰোতা আৰু সকলোৰে সুবিধা হোৱাকৈ আপোনাৰ এটা চমু পৰিচয় দিবৰ কাৰণে আগবাঢ়িছোঁ। শ্ৰীযুত অঞ্জন চৌধুৰী ছাৰ, তেখেতৰ এটা অনুষ্ঠান আছে স্কিলফিনিটি, স্কিল ইনফিনিট স্কিলছ, তেখেতে শিকাব পাৰে ইনফিনিট স্কিলছ এণ্ড স্কিলছ লাইফ স্কিলছ এণ্ড অল স্কিলছ। গতিকে সেই অনুষ্ঠানটোৰ এজন ফাউণ্ডাৰ হিচাপে, এজন সুবক্তা হিচাপে, এজন খুব সুন্দৰ ব্যক্তিত্বৰ ব্যক্তি হিচাপে আপোনাক মই চিনাকি কৰিবলৈ পাই খুব ধন্যবাদ দিছোঁ। মই শ্ৰোতাসকলক ক'ব বিচাৰিছোঁ যে শ্ৰীযুত চৌধুৰী ছাৰে তেখেতৰ পোষ্ট গ্ৰেজুৱেশ্যন কৰিছিল হস্পিটেলিটি মেনেজমেণ্ট এণ্ড এপ্লাইড নিউট্ৰিশ্যনত মুম্বাইৰ পৰা, এণ্ড আমি খুব গৌৰৱেৰে ক'ব পাৰোঁ যে তেখেত এজন গ'ল্ড মেডেলিষ্ট আছিল তেখেতৰ বেটছৰ, আৰু তেখেতৰ সেই গ'ল্ড মেডেলিষ্ট তেখেতে কেৱল মেডেলেই পোৱা নাই, তেখেতৰ হাৰ্ট, তেখেতৰ ব্যক্তিত্ব আচলতে গ'ল্ডেৰে বনাই লৈছে। তেখেতে ISCB চাৰ্টিফাইড মাষ্টাৰ ট্ৰেইনাৰ হিচাপে মুম্বাইৰ পৰা খ্যাতি লাভ কৰিছে, লগতে গ্লোবেল মাষ্টাৰ ট্ৰেইনিং এডভান্স তেখেতে সেই ট্ৰেইনিং লৈছে লণ্ডন UK-ৰ পৰা, লগতে চ' হি ইজ ওৱান অফ দ্য বুট কেম্প চাৰ্টিফাইড পাৰ্চনেলিটিজ ইন দ্যাট ফিল্ড ফ্ৰম ফিউচাৰ ভেলু ৰিটেইল ইন মুম্বাই। তেখেতে আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে শ্ৰীযুত চৌধুৰী ছাৰ IIT গুৱাহাটীৰ ছিনিয়ৰ এম্পেনেল ট্ৰেইনাৰ, লগতে ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰিনিয়াৰশ্বিপ আমাৰ গুৱাহাটীত অৱস্থিত সেই অনুষ্ঠানৰ তেখেত ছিনিয়ৰ ট্ৰেইনিং কনচালটেণ্ট, লগতে তেখেতে আমাৰ যিটো একাডেমিক ষ্টাফ কলেজ আছে, আমাৰ যিসকল প্ৰশাসক, আমাৰ APSC হওক, UPSC হওক, আমাৰ যিসকল পুলিচ সেৱা বা অসামৰিক সেৱাৰ বিষয়াসকলৰ যিটো ট্ৰেইনিঙৰ অনুষ্ঠান, একাডেমিক ষ্টাফ কলেজ, সেই একাডেমিক ষ্টাফ কলেজৰ এজন ছিনিয়ৰ ট্ৰেইনাৰ, আৰু তেখেতে আমি কৈ ভাল পাইছোঁ যে তেখেতে হি ইজ ৰিচিপিয়েণ্ট অফ প্ৰেষ্টিজিয়াছ ভকেচনেল অ্যাওয়ার্ড এণ্ড ইট ওয়াজ কনফার্ড অন হিম ইন দ্য ইয়াৰ 2015। আৰু আমি সকলোৱে তেখেতক এজন নিউজ পেপাৰ কলমনিষ্ট হিচাপেও জানো, আমাৰ অসমৰ এখন আগশাৰীৰ দৈনিক বাতৰি কাকত আসাম ট্ৰিবিউনত তেখেতে কেৰিজমা ক্ৰনিকল নামৰ এটা স্তম্ভ লিখি আছে, যিসকল আমাৰ আসাম ট্ৰিবিউন পঢ়ে তেওঁলোকৰ কাৰণে তেখেত এটা চিনাকি নাম। তদুপৰি তেখেতে গভৰ্ণমেণ্ট, নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন, PSUs বিলাক, বেংক, নেশ্যনেলাইজ অন্যান্য অনুষ্ঠানবিলাক আৰু বিভিন্ন নৰ্থ ইষ্টৰ লগতে ৱেষ্ট বেংগল, তামিলনাডুৰ আদিৰ ইউনিভাৰ্চিটিজবিলাকত তেখেতে FDP ফেকাল্টি ডেভেলপমেণ্ট প্ৰগ্ৰেম বিলাকৰ ৰিচোৰ্চ পাৰ্চন হিচাপে তেখেতে খুব সুন্দৰ অনুষ্ঠান চলাই আছে। গতিকে এই ব্যক্তিজনক আজি আমাৰ মাজত পাই আমি সঁচাকৈ খুব ধন্য মানিছোঁ, আৰু আমি আপোনালোকক কৈ ভাল পাইছোঁ যে শ্ৰীযুত চৌধুৰী ছাৰ ৱাজ নমিনেটেড টুৱাইচ ফৰ এ প্ৰেষ্টিজিয়াছ প্ৰেচিডেণ্টছ এৱাৰ্ড ইন স্কিল ইনোভেশ্যন এণ্ড এক্সেলেঞ্চ ইন ট্ৰেইনিং, আৰু আমি ভাবিছোঁ খুব সোনকালে তেখেতে আৰু বেছি ভাল ভাল পুৰস্কাৰ, সেৱা সন্মান লাভ কৰক, আমাক সকলোকে তেখেতৰ জ্ঞান, এই জ্ঞান বিলাই সকলোকে উপকৃত কৰি যাওক, আৰু তেখেতে আমাৰ এই অনুষ্ঠানলৈ আজি অহাৰ কাৰণে পুনৰ তেখেতক স্বাগতম জনাই মই মোৰ ক'বলগীয়া ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ অজিত বৰা ডাঙৰীয়া। মই এইবাৰ আমাৰ অনুষ্ঠানটো আনুষ্ঠানিকভাৱে মুকলি কৰি দিবৰ বাবে আৰু আদৰণি ভাষণ আগবঢ়াবৰ বাবে বাহনা মহাবিদ্যালয়ৰ উপাধ্যক্ষ অধ্যাপক জিতেন কুমাৰ নাথ ছাৰক অনুৰোধ জনাইছো। এতিয়া আমি মূল বিষয়বস্তুলৈ আহো। আজিৰ অনুষ্ঠানত উপস্থিত সকলোলৈকে সুন্দৰ সন্ধিয়াৰ উপহাৰ দিবলৈ আমি ভগৱানক ভাতনি দিছোঁ। আজি এটি ফলপ্ৰসূ বক্তৃতা অনুষ্ঠান এজন স্বনামধন্য ব্যক্তিৰ যোগেদি
আমি সকলে শুনিবলৈ পাম। দ্বিতীয় ভক্তসকলে বহু আশা আকাংক্ষা কৰি এই অনুষ্ঠানত যোগ দিবলৈ আহিছে, তেখেতসকল বেছিকৈ উপকৃত হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস। এটা সুন্দৰ বিষয়বস্তু G20 আমাৰ ভৱিষ্যৎ জীৱনৰ কৰ্মপন্থাৰ সন্ধান দিব পাৰে। ইমান সুন্দৰ বিষয়বস্তু, সু সংবদ্ধ মানসিকতাৰ গঠন, দুটা পাৰ্টক আছে। যিকোনো এটা কাম কৰিবলৈ যাওঁতে আমি সদায় মনত সদ্ভাৱ সৎচিন্তা কৰিব লাগিব, তেতিয়া সেই কামটোত আমি সফল কাম হ'ব পাৰিম। আমাৰ চাকৰি বাকৰি, জীৱনৰ বৃত্তি, জীৱিকা, এই সকলোবিলাকৰ মূলতেই আছে আমাৰ নিজৰ কৰ্তৃত্ব আৰু নিজৰ অধিকাৰ। ইউ আৰ দি অ'নাৰ অফ ইয়ৰ ফে, মহৎ লোকৰ বাণী, তোমাৰ নিজৰ জীৱনৰ ভৱিষ্যত নিজৰ হাতৰ মুঠিতে আছে। এজন মানুহে নিজৰ ভৱিষ্যতটো কেনেকৈ গঠন কৰিব, সেইটো ছাত্ৰ জীৱনতেই তেওঁ দৃঢ় সংকল্প কৰিব লাগিব, এতিয়া সংস্কাৰী মন ল'ব লাগিব। ক্ৰিয়েটিভ মাইণ্ড, সৃষ্টিকামী মনোভাৱ লৈ যদি কোনো কৰ্মত আগবাঢ়ে, সেইজন ব্যক্তি জীৱনত কেতিয়াও ব্যৰ্থ হ'ব নোৱাৰে। কেতিয়াবা পৰাজয় আহে, কিন্তু সেই পৰাজয়ক গ্লানী হিচাপে ল'ব নালাগে, প্ৰত্যাহ্বান হিচাপে ল'ব লাগে। ফেইলাৰ ইজ দি পিলাৰ অফ ছাকচেছ, অৰ্থাৎ উন্নতিৰ জখলাত আগবাঢ়িবলৈ যাওঁতে কেতিয়াবা জখলাটোৰ পৰা পিছল খাই পৰিব লাগে, সেইবুলি আমি ভৰিখনো ভাঙিব নালাগিব, জখলাটোও ভাঙিব নালাগিব। প্ৰথম এবাৰ বা দুবাৰ জখলাটোৰ ষ্টেপৰ পৰা আমি কৰি পৰিছোঁ, দ্বিতীয় বা তৃতীয়বাৰ অহো পুৰুষাৰ্থ কৰিছে, সেই জখলাটো জগাব পাৰিম, যাৰ যোগেদি চন্দ্ৰ অভিযানো সফল হৈছে, মংগল অভিযানো সফলৰ দিশত আগবাঢ়িছে। আৰু যদি আমি সংস্কাৰী মনোভাৱ লৈ সৃষ্টিকামী মনোভাৱেৰে এটি বিষয়ত একাগ্ৰতা আৰু অধ্যৱসায়েৰে অনুশীলন কৰোঁ, পৰাজয় কেতিয়াও হ'ব নোৱাৰে, পৰাজয় কেতিয়াও হ'ব নোৱাৰে। গতিকে বিধিয়ে আমাৰ কপালত চাকৰিটো লিখি নিদিয়ে, বিধিয়ে আমাৰ কপালত জীৱিকাটো লিখি নিদিয়ে, সেই জীৱিকাটো আমি আনৰ পৰা টানি আনিব লাগিব। যে এশজন প্ৰতিযোগীৰ মাজৰ পৰা ময়ে সৰ্বেসৰ্বা হৈ তাক আনিবৰ কাৰণে যোগ্য পূজ্য বসুন্ধৰাৰ যিটো সূত্ৰ ছাৰ্ভাইভেলৰ যিটোতে মেণ্ডেলিজিমৰ যিটো সূত্ৰ, সেইটো আমি কি কৰিব লাগিব, ফলত প্ৰসূত কৰিব লাগিব। তেতিয়াহে নিয়োগৰ সুযোগৰ বৃদ্ধি হ'ব, কৌশলবিলাক বৃদ্ধি হ'ব, অৰ্থাৎ আমি নিয়োগ কেনেকৈ পাম তাৰ কৌশলবিলাক আমি নিজে অৱলম্বন কৰিব লাগিব। হতাশাত যদি প্ৰশ্ৰয় দিয়া হয়, আমি জীৱনত কোনো ক্ষেত্ৰতে কেতিয়াও কৃতকাৰ্যতা কৰিব নোৱাৰোঁ। সেয়েহে আমাৰ সকলো আজিৰ অংশগ্ৰহণকাৰী সকলো ব্যক্তিলৈ, কিছুমান নতুন ছাত্ৰ ছাত্ৰীও আছে, কিছুমান অকণমান স্নাতকোত্তৰ পৰ্যায়ৰো আছে, সেই সকলোৱে আশা কৰিছে আজি এটা ভাল পথৰ সন্ধান পাম। আমিও ভগৱানক কামনা কৰিছোঁ, অঞ্জন চৌধুৰীদেৱে প্ৰত্যেককে একোটা ভাল পথৰ সন্ধান দিব, তেখেতে কিন্তু পথটোহে দেখুৱাই দিব, সেই পথটোত আপোনালোকক খোজ কাঢ়িবলৈ বাধ্য কৰাব নোৱাৰে। এটা সুগম পথ, এটা দুৰ্গম পথ, এটা মসৃণ, এটা খহটা, এটা কাঁইটীয়া, এই পথবিলাক আপোনালোকক দেখুৱাই দিব, আপোনালোকে কোনটো পথেৰে যায় সেইটো কিন্তু বাছনি আপোনাৰ। মই কৈছোঁ যে সেয়ে হৈছে সুসংবদ্ধ, ৱেল প্লেনড এটা জাৰ্ণি আমি প্ৰত্যেকেই কৰিব লাগিব, আৰু কৰিবলৈ যাওঁতে নিজৰ ৰুচিটোকো তাত সন্মান দিব লাগিব, কাৰণ ৰুচিৰ বিহনে যদি কোনোবা এটা বিষয়ত আমি অভ্যস্ত হওঁ, তাৰ ফল কিন্তু হিতে বিপৰীত। সেয়েহে সকলোলৈকে মোৰ আশা, প্ৰত্যেকেই ভবামতে 100% নাপালেও মই ভাবোঁ 90% আপোনালোকে উপস্থিত হ'ব। অঞ্জন চৌধুৰীদেৱক আমি জানো, আগতো আমাৰ ইয়াত কৰ্মশালা কৰি গৈছে, আৰু এটি সুন্দৰ সন্ধিয়া, প্ৰত্যেকৰে মনবোৰ সুন্দৰ হওক, সুন্দৰৰ সাধনা সকলোৰে কামনা কৰিছোঁ, আৰু সত্য শিৱ সুন্দৰে সকলোকে এটি সুপথৰ সন্ধান দিয়ক বুলি আমি কামনা কৰি
আজির এই অনুষ্ঠানের আদরণি সম্ভাষণের উদ্বোধন করা হল বলে আমি ঘোষণা করি আমি এই অনুষ্ঠানের পরবর্তী পর্যায়ে আগবাবর কারণে আমি আমার বক্তব্য সামরণি মারিছি। জয়তী বাহিনী, ধন্যবাদ। ধন্যবাদ রাজ স্যার, সুন্দরভাবে আদরণী ভাষণ আগবার। আমি অধিক আনুষ্ঠানিকতা রক্ষা নকরি, যেহেতু সময় খুব কম, গতি আমি আজির অনুষ্ঠানের সমল ব্যক্তি চৌধুরী স্যারের ওসর যাব বিচারি। মানে চৌধুরী স্যারে যদি বিষয়ের উপর মানে আকবার কই দিও মাইনক্রাফটিং টেকনিক্স, এই গোটাই বিষয়টি মানে আগতেও কোথাও যে এনেকা একটা বিষয় যত আমি অকল অসমিয়াত আলোচনা করলে নহব, আসলে বহু টার্ম এনেকা ধরনের আহিব যত আমি অসমিয়া আর ইংরাজি সংমিশ্রণ করব লাগিব। মানে আশা করছো ছাত্র ছাত্রী সকলে দুইটা মাধ্যমে আমি আলোচনাটা আগুয়া লোয়া যাওয়ার অসুবিধা নপরে। মই এইখিনি কয়ে আজির অনুষ্ঠানটির সমল ব্যক্তির ওসরলে আগবাড়ি যাব বিচারি। ধন্যবাদ স্যার। থ্যাংক ইউ সো মাচ পঙ্কজ স্যার, থ্যাংক ইউ ভেরি ভেরি মাচ অ্যান্ড আ ভেরি গুড ইভিনিং এভরিবডি। এই অজিত স্যারে পোয়ার নিচনা অজিত স্যার পঙ্কজ স্যার অল্প রিকুয়েস্ট করি, যদি আমার সাউন্ডটু আমার বাকি পার্টিসিপেন্টস যদি মিউট করা থাকে কথা শুনবলে সবর সহজ হব আর সবে ভাল পাব। বাই দ্য সেম টাইম চ্যাট বক্সেস আমি লিখি থাকিব পারো, চ্যাট বক্সেস ওপেন করা থাকিব, মই বারবার বারবার রেসপন্ড করিম। বাট আমার রিকুয়েস্ট এভরিবডি এভরিবডি শুড কিপ ইয়ার সিস্টেমস অন মিউট, মিউটত করে দিলে ক্লারিটি আহিব, মাচ মোর ক্লারিটি। ইয়া ওয়ান্ডারফুল, থ্যাংক ইউ সো মাচ পঙ্কজ স্যার। Not Ajit sir, very specifically. Bahuna College naam tu khuna logalog hei jua basura July to I cannot forget. And now the beautiful Papuri ma'am, Papuri ma'am mane mathematics teacher. Ma khodai koi gusule mathematics teacher mane moi maths nije khub beya pao, mathematics to teacher sale aru beya lage. Ete mathematics to teacher sale iman khong uthe mur mane kuar bahirot. E Papuri ma'am ok suar piso dekha gusule mathematics iman beya subject to no hoi. আমার পেগু স্যার, পঙ্কজ স্যার, পঙ্কজ অজিত স্যার, মানে এই যে রাতে বরষুণের আবেলি রাতে যে পঙ্কজ স্যার অজিত স্যারে আমাক সি অফ করে আহিছিলে গই যোরহাট বাস স্ট্যান্ডত, এই আমেজিং লাইফ। আর বাহনা কলেজের সেই ক্যান্টিনটো আর ভাল ভাল খোয়া খুয়াইছিলে আমার পঙ্কজ স্যারে। আই রিপেন্ট, মানে আজির তারিখ যদি হ্যাঁ নহল হেতেন, করোনা না থাকিলে হেতেন, মই হয়তো বা এটা মই বাহনা কলেজ থাকিলো হেতেন। আই এম সো হ্যাপি অ্যান্ড আই এম সো গ্ল্যাড অ্যাবাউট দ্য ফ্যাক্ট দ্যাট বাহনা কলেজ এই বস্তুটো আগুয়াই আহিছে, আমার সবর মাজত আগুয়াই আনিছে উইথ আশারে, একটা হোপ আছে, একটা আশারে আমি আগুয়াই যাম। প্রথম কথাটা হল গই আমার এই ইংরেজি আর অসমিয়া লৈ যে যুদ্ধটা আছে আমার লগত, সেইটার বিষয়ের আমি আরম্ভ করো, তারপর আমি আগুয়াই যাম। পঙ্কজ স্যারে মোক প্রথম দিনাখন কৈছে এটা অসমিয়াত কথা পাতিব লাগিব, তারপর মই কৈছো স্যার আজি রাতি আবেলি আজি 5:30 বজাত পঙ্কজ স্যারক ফোন করে কৈছো স্যার মইতো ইমান ভাল অসমিয়া না জানো, এই সাহিত্যিক অসমিয়া ভাষাবোৰ মই কম কেনেকুৱাকে, নাথ স্যারে যেনেকুৱাকে অসমিয়া কৈছে শুনি মোৰ বুকু কপি উঠিছে, গুগলেও এনেকুৱাকে মোক হেল্প নকৰিব, মই কম কেনেকুৱাকে, মইতো সেইটো অসমিয়া না জানো কবলে। তো পঙ্কজ স্যারে কৈছে স্যার আমার স্টুডেন্টৰ নিচিনাকে অসমিয়া কলে হল, বুজি পালে হল, এন্ড দ্যাট ইজ হাউ ইউ নো থিংস ওয়ার মেটেরিয়ালাইজ, কি বুজি পোৱা আমি অসমিয়াত কথা পাতিম, ইংরেজি আর অসমিয়াত মিলাই কথা পাতিম। এই ডিসকাশনৰ মাধ্যমত মোৰ এটা কথা মূৰত আহিছে গৈ, সেই ইংরেজি ভাষালৈ আমার ইমান এই হেঁপাটো কেলে, ইংরেজি শিকিব লাগিব, ইংরেজি না জানো, তার উপর মোৰ এটা ঘোর প্রতিবাদ আছে, কিন্তু প্রতিবাদ আছে মানে এই যেতিয়া কৈছে আমার গাঁও অঞ্চলের লড়া ছোৱালী, রুরেল অঞ্চলের লড়া ছোৱালী, রুরেল অঞ্চলের লড়া ছোৱালী কি পিছুয়াই থাকে নাকি বাকি মানুষের, একবারে না থাকে। আজি 24 বছর যেটা মানে কাম করছো, 24 বছর মানে দেখিছো যে রুরেল অঞ্চলের লড়া ছোৱালীর অ্যাটিটিউড ইমান ভাল, তেখেতকলের দক্ষতা, স্কিল, কৌশল, আইডেন্টিফিকেশন বোর ইমান ভাল, আমার আর্বান আর মেট্রো লড়া ছোৱালীবোৰ তো মানে সাংঘাতিক ইনকারেক্ট অ্যাটিটিউডত ঘুরি ফুড়ে। তো আই হ্যাভ অলওয়েজ ফাউন্ড এই বস্তুটি মানে সদায় দেখিছো যে আমার মানে গ্রাম অঞ্চলের ফলে যদি আমি চাব যাও, আমার গাঁওয়ার লড়া ছোৱালী গাঁলিয়া নহয় কিন্তু সেই শব্দটোহে ভুল, মোৰ তাতে একটা প্রতিবাদ আছে, কিন্তু আমার লড়া ছোৱালী হত প্রত্যেককেইটা জায়গাত আর পাওয়ারফুল রিসোর্সেস। কিন্তু প্রবলেম এটাই, মই নিজে অসমিয়া মানুষ হয়ে মই অসমিয়া কথা পাতিব পারা নাই, আর প্ল্যাটফর্মত অহার আগত মই হাজারবার ভাবিছো মই হয়তো বা সঠিক অসমিয়া পাতিব নোৱাৰিম, অসমিয়াত কথা পাতিব নোৱাৰিম। তো অসমিয়া মানুষ হওয়ার পিছত যদি মোৰ এই ভয়টো থাকে যে মই অসমিয়াত কথা পাতিব নোৱাৰিম, তেনেহলে আমার ইংরেজিলৈ সেই ভয়টো কেলে, ইংরেজিটো আমার নিজের ভাষাও নহয়। ভারতবর্ষ চাকে একমাত্র এখন দেশ যিটো দেশত ইংরেজি কথা পতার কারণে ইমান থ্রাস্ট, ইমান চেষ্টা, ইমান প্রচেষ্টা, আর কোয়াও হয় ইংরেজি শিকিব লাগিব, ইংরেজি শিকিব লাগিব, কলোনিয়াল কালচারের একটা এফেক্ট হয় হয়তো বা। কলোনিয়াল কালচারের এফেক্ট কি হয়, এই যে লর্ড মেকলের যে ইংলিশ এডুকেশন সিস্টেম আসলে 1853, না জানো অল্পখিনি পড়িছা না পড়া নাই, তাতে গম পোৱা যায় মই তুমি বলে অ্যাড্রেস করেছো টু মাই স্টুডেন্ট অডিয়েন্স, অ্যাবসলিউটলি টু মাই স্টুডেন্টস অডিয়েন্স,
কি হৈছিলে সেই সময়ত ব্ৰিটিছাৰ্ছ যেতিয়া আমাৰ ইয়াতে আছিলে এটা ডাঙৰ চেলেঞ্জ আছিলে তেখেতসকলে ইংৰাজীত কথা পাতিব আমাৰ ভাৰতবৰ্ষৰ মানুহকেইটাক ইংৰাজী বুজিব লাগিব কমিউনিকেশ্যন ৱাজ এ বিগ ডিফিকাল্টি কমিউনিকেশ্যন কৰিব পৰা হোৱা নাই চ' কমিউনিকেশ্যন কৰাৰ কাৰণে তেখেতসকলৰ মানুহ লাগিছিলে যোনে ইংৰাজীত কথা পাতিব পাৰে চ' ইংৰাজী কথা পতোৱা মানুহক সজোৱা হৈছিলে আৰু লাগিছিলে কিছুমান মানুহ যোনে কাম কৰে ৱৰ্কাৰ্ছ নাৰ্চেছ লাগে যোনে কোনো মেনেজেৰিয়েল স্কিলছ নথকাকে কোনো প্ৰতিবাদ বা ডাইনামিজম নেদেখুৱাকে যেন কমপ্লায়েণ্ট কেৰেক্টাৰিষ্টিক্স থাকে কমপ্লায়েণ্ট কেৰেক্টাৰিষ্টিক্স মানে হ'লগৈ যি কোৱা হৈছে সেইটো মানি চলিব লাগিব বহুতখিনি মানে ক্লাৰিকেল ব্ৰেইনৰ নিচিনা সেনেকুৱা মানুহ লাগিছিলে সেনেকুৱা মানুহেৰে যোগাৰ হৈছিলে যে নিজৰ কোনো মূৰ দেখুওৱা নাই নিজৰ কোনো মুখ মেলা নাই মেনেজেৰিয়েল স্কিলছটো দূৰৰ কথা যেনেকুৱাকে বস্তু চেপা দিয়া হৈছিলে সেনেকুৱাকে কাম কৰি ওলাই গৈছিলে আৰু ব্ৰিটিছাৰ্ছে ৰাজত্ব কৰিছে সেইটোৰ এটা বস্তু আমি আজিও চাওঁ যে আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্য যদি আছে বা বিভিন্ন যদি দেশৰ কথা কওঁ ভাৰতবৰ্ষ একমাত্ৰ দেশ চাকে যাক ইংৰাজী কথা পতাৰ কাৰণে ইমানটা মানে ইমান এটা চেষ্টা ইমান মানে ইংৰাজী ইজ লাইক আ ষ্টেটাছ চিম্বল ইংৰাজী নাজানে মানে বেয়া ল'ৰা ছোৱালী ইংৰাজী নাজানে মানে একো ক'ৰবাত নিযুক্তি নাপায় চাকৰি নাপায় সি এটা ডাঙৰ প্ৰব্লেম দেখা গৈছে দুই নম্বৰ ডাঙৰ প্ৰব্লেম দেখা গৈছে আমাৰ আপব্ৰিংগিং আমাৰ আপব্ৰিংগিং মানে আমাৰ মাক দেউতাকৰ পৰা আৰম্ভ কৰি আমাৰ একাডেমিক এডমিনিষ্ট্ৰেটৰ প্ৰত্যেক কেইজনে যে আমাক ডাঙৰ দীঘল কৰিছে এটা ভুল তথ্য দি আৰু এটা ভুল প্ৰশ্নে দি আমাক ডাঙৰ কৰা হৈছে সৰুৰ পৰা আমাক এটা কাম কৰিব লগা চাকৰৰ মানে চাকৰ মানে কি বুলি কওঁ এই যে কাইণ্ড অফ এ চাকৰিয়াল ব্ৰেইন চাকৰি এটা কৰিব লাগিব চাকৰি এটা কৰিব লাগিব চাকৰি নকৰিলে নহ'ব চাকৰি নকৰিলে নহ'ব সেনেকুৱা এটা মগজু ৰেডি কৰা হৈছে আমাৰ কাৰণে আৰু আমিও প্ৰস্তুত যে চাকৰি এটা কৰিবই লাগিব চাকৰি কেলৈ কৰিম মইতো ব্যৱসায়ো কৰিব পাৰিলোহেঁতেন মই ব্যৱসায় চাকৰি নকৰাকৈ মোৰ ভিতৰত যিমানখিনি মানে কৌশল আছে স্কিল আছে সেইটোকো মই এপ্লাই কৰি মই মোৰ জীৱন নিৰ্বাহ কৰিব পাৰিলোহেঁতেন ইকনমিক জেনেৰেশ্যন তেতিয়াও হ'লহেঁতেন ৰোজগাৰ তেতিয়াও হ'লহেঁতেন সেইটো বিষয়ত কিন্তু আমাৰ ভিতৰত আমাৰ মাক দেউতাকে কেতিয়াও কথা পতা নাই আমাক সৰুৰ পৰা এটা সাংঘাতিক ভুল প্ৰশ্নত আমাক ডাঙৰ কৰা হৈছিলে ডাঙৰ হৈ কি হ'বি ডাঙৰ হৈ মই ডক্টৰ হ'ম ডাঙৰ হৈ মই ইঞ্জিনিয়াৰ হ'ম ডাঙৰ হৈ মই প্ৰফেচাৰ হ'ম কোনে কৈছে এইবোৰ বস্তু হ'বলৈ মই যেনেকুৱাকৈ মোক যেতিয়া সোধা হৈছিলে ডাঙৰ হৈ কি হবি মই কৈছিলোঁ ডাঙৰ হৈ মই আড্ডা মাৰিম কথা পাতিম মই কথা পাতিব ভাল পাওঁ আৰু কৌশল পৰিচিতি মানে আইডেণ্টিফিকেশ্যন অফ দ্য স্কিল বিকামছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট য'ত আমাক বহুত বস্তু জানিব লাগিব যে আমাৰ ভিতৰৰ কৌশল কিমানখিনি আছে বেইছড অন উইচ আমাৰ নিযুক্তিৰ কথা আহিব আমাৰ পইচা ৰোজগাৰৰ কথা আহিব কিন্তু চাকৰিয়ে কৰিব লাগিব তাৰ কিন্তু কোনো কথা নাই কাৰণ হ'লগৈ আমি নতুন বস্তু একুৱাৰ কৰিব লগা হ'ব আমি কিন্তু বহুত বস্তু নাজানো এটা সৰু এক্সাম্পল দিওঁ আমাৰ এই প্লেটফৰ্মত আমাৰ মাজত বিভিন্ন শিক্ষক শিক্ষয়িত্ৰীসকলো আছে যোনে কিন্তু গুগল মিটত আগত কেতিয়াও ক্লাছ কৰা নাই গুগল হেণ্ডেল কৰিব নোৱাৰে তেখেতসকলে গম নাপায় আমি নিজেওতো গম পোৱা নাই বাচ্চাহঁতৰ কথাটো দূৰত আমি শিকিছোঁ আমি আকৌ আয়ত্ত কৰিছোঁ বস্তুটো চ' দেট উই কেন ইউ ন' ৱৰ্ক টুগেডাৰ ফৰ দ্য বেনিফিট অফ দ্য ষ্টুডেণ্টছ কমিউনিটি আমি গোটেইখিনি বস্তু শিকিছোঁ এই যে শিকাৰ প্ৰচেষ্টাটো সেইটো লৈ আমি আজি কথা পাতিম তাৰে মাজত লাহে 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 লাহেকৈ আমি সেই আমাৰ মানসিকতাৰ সলনিৰ কথা কথা পাতিম যি কথাবোৰত আমাক এটা বস্তু জানিব দিব কিমানখিনি শ্বুড বি চেঞ্জ অৰ ইম্পৰ্টেণ্টলি শ্বুড বি চেঞ্জ অৰ নট আমি পৰিৱৰ্তন নিজৰ মাজত আমি আনিম নে নানিম সেই বিষয়বোৰ লৈ আমি কথা পাতোঁ কিন্তু আমাৰ আৰু এটা প্ৰব্লেম আছে দ্য এডুকেশ্যন ছিষ্টেম আমি ডাঙৰ কথা নাপাতোঁ উই আৰ আমাৰ ইয়াতে শিক্ষকসকলো আছে তেখেতসকলে মোক দিব তাৰপিছত গালি কিন্তু এটা কথা সঁচা যে আমাক একাডেমিক আপব্ৰিংগিং এই যে আমি স্কুলত যাওঁ কলেজত যাওঁ বিভিন্ন ধৰণৰ আমি যে চিলেবাছ পঢ়িছোঁ এই চিলেবাছ পঢ়াৰ যি খুব এটা সাংঘাতিক ইমপ্লিমেণ্টেটিভ বা ইমপ্লিকেশ্যনছ আছে তাৰো কিন্তু কোনো হেয়া নাই তাৰো কিন্তু কোনো তাৎপৰ্য দেখুওৱা যোৱা নাই এই মই কিছুমান দিন আগত এটা কথা শুনি আহিছোঁ এ প্লাছ বি হোল স্কুৱেৰ এলজেব্ৰাত আৰম্ভণিৰ চেপ্টাৰক কোৱা হৈছিলে এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ দি আমাৰ ফৰ্মুলাটো গঠন কৰা হৈছিলে আৰু সেই ফৰ্মুলাৰ গড়ৰ ইমপ্লিকেশ্যনছ কি ইমপ্লিমেণ্টেশ্যন কি আমি নাজানো কিন্তু আমাক বুজোৱা হোৱা নাই আৰু বহুত শিক্ষক শিক্ষয়িত্ৰীসকলেও হয়তো বা নাজানো তাৰ কিবা এটা বিশেষ হয়তো বা কিবা এটা ইমপ্লিকেশ্যন আছে আমাৰ তোমাৰ জীৱনততো কোনো ইমপ্লিকেশ্যন নাই বিশেষকৈ মোৰ জীৱনততো আৰু নাই কাৰণ মেথমেটিক্স মই এনেও বেয়া পাওঁ এনেও বেয়া পাওঁ কিন্তু এ প্লাছ বি হোল স্কুৱেৰৰ ফৰ্মুলা এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ মানুহে জানে তাতে যদি তুমি খাৰা হৈ কৈ দিয়া এ স্কুৱেৰ প্লাছ থ্ৰী এ বি প্লাছ বি স্কুৱেৰ তেতিয়া কিন্তু চব মানুহে হাঁহিব তেতিয়া কিন্তু চবে ক'ব এ থ্ৰী এ বি নহয় গৰু সৰু ক্লাছত স্কুলত পঢ়া নাই নেকি সেনেকুৱাকৈ কিন্তু ঠিক ক'ব কিন্তু তাৰ ইমপ্লিকেশ্যনছ কি তাৰ কিন্তু তাৰ লগত কিন্তু কোনো যোগাযোগ আমাৰ মাজত নাই তো আমাৰ বিভিন্ন ধৰণৰ শিক্ষাগত ছিষ্টেমছ বা এডুকেশ্যনেল একাডেমিক ছিষ্টেমত আমাৰ কিছুমান হয়তোবা ফ্লজ আছে নথকা বুলি নাই দুই নম্বৰ কথা আৰু এটা ইছ্যু ওলাই আহিছে সেইটো হ'লগৈ সাপ ভেকুলী বেং
এই ভেকুলি বুলি যে কোৱা হয়, তাৰপিছত গৰু, মেকুৰী, কুকুৰ, চবক একেলগে লাইনত থিয় কৰি কোৱা হৈছে উঠ গছৰ ওপৰত এতিয়া, আৰু গছৰ ওপৰত উঠি দেখা। হাপি উঠিব পাৰিছে, কৈছে বাহ ইমান ধুনীয়া। কুকুৰে উঠিব পৰা নাই, কুকুৰক সুধিছে তই কেলৈ উঠিব পৰা নাই, কুকুৰে কৈছে অহা বছৰ আকৌ চেষ্টা কৰিম। কুকুৰক আকৌ কোৱা হৈছে চাহ হাপি উঠিব পাৰিছে তই কেলৈ উঠিব নোৱাৰিলে, কুকুৰে কৈছে চৰি ভুল হৈ গ'ল নেক্সট বাৰ আকৌ চেষ্টা কৰিম। কিন্তু কুকুৰৰ মাজত সেই স্কিল নাই যে গছত উঠিব পাৰে, মেকুৰীৰ মাজত সেই স্কিল আছে সি গছত উঠিব পাৰিছে, কিন্তু কুকুৰে ঘৰত লৈ কি আহিছে ডিপ্ৰেশ্যন যে মই কৰিব নোৱাৰিলো আনেতো কৰিব পাৰিছে। এই কথাবোৰ কোৱাৰ মানে হ'ল গৈ আমাৰ প্ৰত্যেকবাৰ আমাৰ এটাই প্ৰশ্ন ওলাই আহিছে গৈ, আমি চব মানুহ চব জেগাত বহি একেলগে গ্ৰেজুৱেশ্যন কৰিম, মাষ্টাৰ্ছ কৰিম, চাকৰি পাব লাগিব, আৰু গোটেইখিনি বস্তু সেনেকুৱাকৈহে হ'ব যেনেকুৱাকৈ আমি প্লান কৰিছোঁ, সেনেকুৱাকৈতো এবছলিউটলি নহয়, সেনেকুৱাকৈতো কেতিয়াও নহ'বগৈ। কিন্তু তাৰ মানেও নহয় যে আমাৰ জীৱনত কেতিয়াও কোনো মানে নিযুক্তি নহ'ব, আমি কেৰিয়াৰ বনাব নোৱাৰিম। কিন্তু প্ৰধান প্ৰশ্নটো যদি আমি আজি আৰম্ভ কৰোঁ ষ্টুডেণ্টসকলৰ লগত যদি আমি কথা পাতিব যাওঁ, মোক এটা কথা কোৱা, জব চাকৰি আৰু কেৰিয়াৰ দুটাৰ মাজত আমি কোনো পাৰ্থক্য বুজি পাওঁ নে নাপাওঁ? চাকৰিটো চব মানুহে কৰে, চবে চাকৰি পাব, এনেকুৱা পৃথিৱীত কোনো মানুহ নাই যোনে চাকৰি কৰিব নোৱাৰিব। প্ৰত্যেককেইজন মানুহৰ গাত মাজত কনষ্টিটিউশ্যনত এমপ্লয়েবল স্কিলছ থাকে, কিন্তু কেৰিয়াৰ চব মানুহৰ নহয়। কিন্তু আমি কিন্তু কেৰিয়াৰ লৈ কথা পাতিব গৈছোঁ আজি, যাক যাক সোধা হৈছে চবে কিন্তু যাৰ যাৰ কেৰিয়াৰ নিৰ্মাণৰ কথা কৈছে, তেখেতসকলে কিন্তু তেখেতসকলৰ ফ্ৰেণ্ডছৰ ইনফ্লুৱেঞ্চ, মাক দেউতাকৰ ইনফ্লুৱেঞ্চ, টিচাৰ্ছৰ ইনফ্লুৱেঞ্চত কৈছে মই অমুক বস্তু হ'ব বিচাৰিছোঁ, মই অমুক বস্তু হ'ব বিচাৰিছোঁ, কিন্তু সেইটো হ'ব লগা মোৰ তাতে যোগ্যতা আছে নে নাই সেইটোতো মই মোৰ জানিব লাগিব, মই নিজে নাজানিলে মই কামটো কৰিম কেনেকুৱাকে। সৰুৰ পৰা মোৰ ঘৰৰ পৰা মোক হেঁচা দিয়া হৈছিলে যে মই ডক্টৰ হওঁ, মই মোৰ মেডিকেলছ পঢ়িব লাগিব, একেতো মই মেথমেটিক্স বেয়া পাওঁ, একমাত্ৰ পাপৰি মেমক মই ভাল পাওঁ, আদাৰৱাইজ মই মেথমেটিক্স ইমান বেয়া পাওঁ, বা পাপৰি মেমৰ নিচিনা ধুনীয়া মেথমেটিক্স টিচাৰ মোৰ সময়ত নাছিলে, ধুনীয়া এজ ইন বিউটিফুল বাই দ্য চ'ল, ইমান প্ৰুডেণ্ট আৰু পাৱাৰফুল টিচাৰ মই কেতিয়াও পোৱা নাছিলোঁ, মেথমেটিক্স বেয়া পালোঁ, মেথমেটিক্স বেয়া পালোঁ। মই ছায়েন্স পঢ়িব নাজানো, ফিজিক্স কৰিব নাজানো, কেমিষ্ট্ৰি মই ঘিণ পাওঁ, বায়'লজি লেবত সোমালে মোৰ উকটি আহে, মই ভূতৰ চিনেমা চালে মই বাথৰুমত যাব নোৱাৰোঁ, মই এনেকুৱাকৈ ভয় খাওঁ, মই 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 মেডিকেল পঢ়িম কেনেকুৱাকৈ। কিন্তু ঘৰৰ মানুহে মোক এলাও কৰা নাই, মোক ঘৰৰ মানুহে কৈছে মেডিকেল পঢ়িব লাগিব, দেট ইজ মই ইংৰাজীত সাংঘাতিক ভাল আছিলোঁ। অজিত ছাৰক চাই যে মোৰ ইমান হিংসা হয় যে অজিত ছাৰ ইংৰাজী ডিপাৰ্টমেণ্টৰ পৰা ওলাই আহিছে আৰু মোৰ দেউতাই কৈছে ইংৰাজী ডিপাৰ্টমেণ্ট ইংৰাজীটো পঢ়িব মই কেতিয়াও নিদিওঁ, সেই সেই সময়ৰ কথা কৈছিলে, ইংৰাজী ইজ এ ফেমিনিন ছাবজেক্ট, লিটাৰেচাৰ ছোৱালীয়ে পঢ়ে। আজি মোৰ দেউতা জীয়াই থাকিলে মই অজিত ছাৰক দেখাই দিলোঁহেঁতেন ছোৱালীয়ে নপঢ়ে, কিন্তু মোক পঢ়িব দিয়া নাছিলে, মোক জোৰ জবৰদস্তি ছায়েন্স পঢ়াইছে আৰু মোক জোৰ জবৰদস্তি লৈ যোৱা হৈছিলে পৃথিৱীৰ আটাইতকৈ লেতেৰা কম্বিনেশ্যন ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স পঢ়াবলৈ, আৰু ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্সৰ মোৰ ব্ৰেইন নাছিলে, মই পঢ়ি ওলাম কেনেকুৱাকে। অট'মেটিকেলি মোৰ হায়াৰ ছেকেণ্ডেৰী ছিষ্টেমৰ পৰা ডিপ্ৰেশ্যন আহিলে, কাৰণ মই হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ভাল হোৱা নাছিলে, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ভাল হোৱা নাইটোৰ পিছত মোক ডিঙি চিপি ধৰিছে গ্ৰেজুৱেশ্যনটো মেজৰ লৈ পঢ়িবই লাগিব আৰু ভাল ছায়েন্স ছাবজেক্ট লৈ পঢ়িব লাগিব। ওলাইছোঁ এটা ছাবজেক্ট বটনি, আৰু লগত কম্বিনেশ্যন আছিলে জুলজি আৰু কেমিষ্ট্ৰি, মই ভাবিছোঁ বটনি জুলজি আৰু কেমিষ্ট্ৰিত মেথমেটিক্স নাপায়, সেইকাৰণে জোৰ জবৰদস্তি সেই বায়ো কেমিষ্ট্ৰি কম্বিনেশ্যন পঢ়িছোঁ, আৰু তাৰ ওপৰত ঘৰৰ পৰা আকৌ হেঁচা দিছে ছেকেণ্ড ক্লাছ লৈ আহিলে ঘৰৰ পৰা ওলাই দিম, ফাৰ্ষ্ট ক্লাছ আনিব লাগিব। মুখস্থ কৰি মই যেনে তেনে ফাৰ্ষ্ট ক্লাছ লৈ আহিছোঁ, কিন্তু সেই বটনি পঢ়াৰ মোৰ জীৱনত লাভ কি হ'ল? মোৰ জীৱনততো কোনো বটনিৰ উপযোগিতা নাই। আজি বাহনা কলেজে লৈ আহিছে মোক তোমালোকৰ সন্মুখত, মইতো বটনিৰ ভিত্তিত অহা নাই আজি। কাজে জীৱনৰ 15 বছৰ মই গ্ৰেজুৱেশ্যন কৰিলোঁ, 10+2+3 পেটাৰ্ণত গ্ৰেজুৱেশ্যন কৰিলোঁ, আৰু সেই গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেটৰ মোৰ লাভটো কি হ'ল? একোতো লাভ হোৱা নাই। লাভ লোকচানৰ কথাত যদি আমি আহোঁ, আমাৰ প্ৰথমত জানিব লাগিব আমি সেই ছাবজেক্ট কম্বিনেশ্যনবোৰ কেলৈ লওঁ, সেই ছাবজেক্ট পঢ়ি আমাৰ লাভ কি, আমি আমাৰ মানসিকতাত সলনি কৰিব পৰা হোৱা নাই। দ্য চেঞ্জ অফ দ্য মাইণ্ডছেট আমি কৰিব নোৱাৰাৰ প্ৰধান কাৰণ হ'ল গৈ আমাৰ লগৰ চব ল'ৰা ছোৱালীহঁত, তই কি পঢ়িবি মেথছ পঢ়িম ময়ো পঢ়িম, তই কি পঢ়িবি ছায়েন্স পঢ়িম ময়ো পঢ়িম, তই কি কৰিবি অমুক ছাবজেক্ট কৰিম ময়ো কৰিম। মই যদি সঁচাকে কওঁ যে ডিপাৰ্টমেণ্টৰ প্ৰফেচাৰে যদি কেতিয়াবা সোধে তই মোৰ ছাবজেক্টত পঢ়িবলৈ মেজৰ লৈ কেলৈ আহিছ, তাৰ কিন্তু কোনো সঠিক জবাব দেখা নাযাব। কিন্তু তই এই ছাবজেক্টটো কেলৈ পঢ়িছ, এনেই বেলেগ কোনো ছাবজেক্ট পোৱা নাই কেলৈ, বা ভাবিছ এইটো ভাল? বিভিন্ন সময়ত মই সোধো মানুহক যেতিয়া ষ্টুডেণ্টৰ লগত মই লগ পাওঁ, তুমি পাৰ্টিকুলাৰলি এই ছাবজেক্টটো কেলৈ পঢ়িছা, মোৰ ভাল লাগে। তো সেই ছাবজেক্টটো ভাল লগাৰ কথাৰ লগত তাৰ ইমপ্লিকেশ্যন ইন মাই লাইফ, তাৰ যোগাযোগটো এষ্টাব্লিছ নকৰাকৈ মই মোৰ জীৱনৰ 3 বছৰ গ্ৰেজুৱেশ্যনত ওলালোঁ। তো লাভ কি হ'ল,
মোর হাতত এটা কোয়ালিফিকেশন আহিছে এতিয়া হো মই নিযুক্তিৰ প্ৰশ্ন আৰু খুদু হে কোয়ালিফিকেশনৰ সার্টিফিকেট কি আমাক সাকৰি দিয়ে জানো The first information everybody should understand qualification or document te ama qualify korai ami ekhon sakorir interview bohibo parim amar qualification or bhittit kintu sakori ni diye amar qualification or bhittit ekebare sakori no hoy kintu prothom kotha amak janibo lagibo dui number kotha qualification allows us and qualifies us for you know qualifies us to appear for an interview you have to apply for a job কিন্তু কাম করার কারণে চাকরি পোয়ার কারণে আমার মাজত বিভিন্ন ধরনের কৌশল লাগিব স্কিল লাগিব সেই স্কিলবোর কি সেইবোর বিষয়ত আমি কথা পাতিম তারে মাজত আমার জানিব লাগিব আমার সেই মাইন্ডসেট ক্রাফটিংয়ের কথা এই যে আমার মাইন্ডসেটের কথা হয়েছে আমার মানসিকতা কিটো আছে আর তারে লগত মানসিকতা কিমানখিনি আগুয়াই গৈছে কি আমি মানসিকতার লগত পিছুয়াই আহিছো সেইবোর লৈ আমি আগত কথা পাতো আরম্ভ করো আমার প্যান্ডেমিক লৈ এই যে আমার হঠাৎ দেখত মহামারী আহিছে আর প্যান্ডেমিক হয়েছে প্রত্যেককেজন লড়া ছোৱালী কিন্তু সাংঘাতিক ভয় খাইছে আমার কি হব আমার কি হব আমার কি হব এটা সময় লৈ ভয় খাইছিল এই আমার কি হবর কিন্তু জবাব আহিছে যে আমি কিন্তু জুমর বেসিসত হক গুগল টিমর মিটর বেসিসত হক ওয়েবএক্স সিস্কোর বেসিসত হক আমার কিন্তু ক্লাসেস হয়েছে নোটস পাইছো আমার শিক্ষক সকলে কিন্তু আমার ঘরলৈ আহিছে ভার্চুয়ালি আহি কিন্তু ক্লাসেস করাইছে তিনি নম্বর মাহত এতিয়া যেটা আমি লড়া ছোৱালীক খুদু এতিয়া সেই টেনশনটো নাই যে আমার কি হব এতিয়া খুদে আমি পড়াশোনা আমার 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 এক্সামিনেশন নোহোৱাকে আমি হেয়া পাম নে নাই কি বলি কয় প্রমোশন পাম নে নাই সেকেন্ড সেমর বাচ্চাই খুঁজিছে থার্ড সেম লো আমি যাব পারিম নে নাই ফোর্থ সেমর বাচ্চাই খুঁজিছে আমি ফিফথ সেম লো যাব পারিম নে নাই ইউজিসি এটা নোটিফিকেশন পঠিয়াইছে যে পরীক্ষাটো হব সিক্স সেমর পরীক্ষা কেনেকুৱাকে হব সেইটোৰ বিষয়ত আমি কথা আলোচনী কৰি আছো কিন্তু 30 সেপ্টেম্বৰৰ মাজত কিন্তু গোটেইখিনি বস্তু শেষ হৈ যাব এতিয়া সবেই বুলি ভাবিলে লে আমি ভাবিছিলোঁ বিনা পৰীক্ষাত চাকে প্ৰমোশন পাই যাম এতিয়া তুমি বিনা পৰীক্ষাত প্ৰমোশন নাপাম ল'ৰা ছোৱালীক সুধিব বিচাৰিছোঁ আমাৰ ষ্টুডেণ্টছক সুধিব বিচাৰিছোঁ আমাৰ মাজত যদি সেই মানসিকতা আছে যে বিনা পৰীক্ষাত আমি যেন উত্তীৰ্ণ হৈ যাওঁ আণ্ডাৰষ্টেণ্ড হাউ মাচ পেৰালাইটিক উই আৰ আমি কিমান পেৰালাইটিক আমি কিমান নিষ্ক্ৰিয় ইন টাৰ্মছ অফ আৰ কৌশল যে আমি আশা কৰিছোঁ আৰু বিচাৰিছোঁ যে মোৰ যোগ্যতাক জাজ পাৰতাল নকৰাকে মোক যেন প্ৰমোশ্যন দি দিয়ে হেভ ইউ ৰিয়েলাইজড হাউ হেণ্ডিকেপ থট ইজ দেট আমি যেতিয়া ভাবো যে পরীক্ষা নোহোৱাকে যেন প্ৰমোশ্যন হৈ যায় এইটো সঁচাকে এটা ভাল চিন্তাধাৰা ষ্টুডেণ্টছ মানে ষ্টুডেণ্টছ সমাজৰ পৰা ওলাই অহা এনেকুৱা চিন্তাধাৰাটো আমি খুব এটা ভালকে এমব্ৰেচ কৰিব পৰা হোৱা নাই মোৰতো এটা ৰেষ্ট্ৰিকশ্যন আহিছে ইয়াতে ফেইল কৰিছোঁ পাছ কৰিছোঁতো পাছ কৰিছোঁ হাউ ডাজ ইট মেটাৰ দ্য ছেকেণ্ড বিগেষ্ট প্ৰব্লেম আমাৰ ষ্টুডেণ্টছ ফেটাৰ্নিটিৰ লগত থকা এটা মানসিকতা সেইটো হ'ল গৈ চৰকাৰী চাকৰি আমার সরকারি চাকরি পাবই লাগিব মো শুনিছো এই সরকারি চাকরি কেলে লাগিলে তোর কইছে সরকারি চাকরি সিকিউরড হয় নহয় মো কইছো সিকিউরড মানে কইছে চাকরি না যায় তার মানে হল গই মূর অযোগ্যতাক কিন্তু প্রাধান্য দিয়া নহব মই কোনখিনি জায়গাত অপারগ সেই বস্তুবোৰৰ বিষয়ত কিন্তু কথা পতা নহব কিন্তু মোক চাকরির পৰা নোলাব তার মানে মূর পটেনশিয়ালিটি নথকা অবস্থাতো মূর পারফরমেন্স নথকা অবস্থাতো মূর চাকরি না যাব দ্যাট ইজ মাই মানসিকতা সেই মানসিকতা কিন্তু আমার ডাঙর হয়েছে সরুর পৰা আজি 21 বছৰ 20 বছৰ বা 18 বছৰ যিটো বয়স তোমালোকে পাইছা সেইটো কিন্তু নার্চারিংৰ ফল তুমি এটা সরকারি চাকরি পাইছো নহলে আমাৰ দেশত লাখ লাখ ক্যান্ডিডেটস এক্সাক্ট স্ট্যাটিস্টিক্স মই দিব পৰা নাই লাখ লাখ ক্যান্ডিডেটস এটা বেংকৰ পিয়নৰ চাকৰিৰ কাৰণে এপ্লাই নকৰে হু আৰ মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ্ছ গ্ৰেজুয়েশ্যন মাষ্টাৰ্ছ কৰাৰ পিছত যে লাখ লাখ ক্যান্ডিডেটৰ মানে ক্যান্ডিডেটশ্বিপ পাওঁ হু এপ্লাইজ ফৰ দ্য পজিশ্যন অফ এ পিয়ন ইজ এ ক্লিয়াৰ কাট ইন্ডিকেশ্যন কি আমি এণ্টাৰপ্ৰেনৰশ্বিপৰ ফালে যোৱা নাই অসম ইজ এগ্রিকালচারালি রিচ আমি কিন্তু এগ্রিকালচার লাইফ সায়েন্সেস এই বস্তুবোৰৰ বিষয়ত কিন্তু বিভিন্ন ভাবে আমি কাম কৰিব বিচৰা নাই আমাৰ এটা সেফটি এণ্ড সিকিউৰিটি লাগে যে সপ্তাহত মই 5 দিন যাম 10টাৰ পৰা 4টা-5টা লৈ কাম কৰিম আৰু যি নহওক কেলে মোৰ দৰমহা কিন্তু মোৰ একাউণ্টত আহি যাব লাগিব সেই মানসিকতা যদি আমাৰ তাতে আছে আমাৰ বিভিন্ন ধৰণৰ ৱৰ্কআউট কৰাৰ সময় কিন্তু আহি গৈছে তিন নম্বৰ প্ৰশ্ন উইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাৰ মাজত যে সেই যে আমি মানে কোৱা হৈছে ল'ৰা ছোৱালীহঁতে কৈছে যে চাকৰি নাপায় আজিকালি চৰকাৰী চাকৰি একো নাপায় চৰকাৰী চাকৰি নাপায় এই যে এটা কথা হৈছে মই আকৌ তেখেতসকলক সুধিব বিচাৰিছো কোনটো চৰ্চ বা কোনটো চৰ্চৰ পৰা সেই ইনফৰমেশ্যনটো আহিছে যে চৰকাৰী চাকৰি নাপায় বুলি যোনে কৈছে তেখেতে কিমান কেইটা চৰকাৰী চাকৰিৰ কাৰণে নিজক নিজে প্ৰস্তুত কৰিছে কিমান ৰিজনিঙৰ কিতাপ আনিছে কিমান প্ৰেক্টিচ কৰিছে কিমান বাৰ পৰীক্ষাত বহিছে আৰু কিমান বাৰ কোৱেশ্যন পেটাৰ্ণবোৰ জানিছে সেই বিষয়বোৰ লৈ কিন্তু কোৱাৰ কথা নহলে এনে এটা ইনফৰমেশ্যন ওলাই দিব নোৱাৰো যি চৰকাৰী চাকৰি নাপায় বুলি
আৰু যেতিয়া আমাৰ জিতেন ছাৰে যেতিয়া কৈ আছিলে যে আমাৰ নিযুক্তিৰ কি হ'ব, আমাৰ ল'ৰা ছোৱালীৰ কি হ'ব, লেট মি টেল ইউ ওৱান থিং, পেণ্ডেমিকৰ সময়ত যেতিয়া ল'ৰা ছোৱালীহঁতে চাকৰি পোৱা নাই, পেণ্ডেমিকৰ সময়ত যেতিয়া মানুহৰ ডাউন চাইজিং হৈছে, ডাউন চাইজিং মানে চাকৰিৰ পৰা মানুহক আঁতৰাই দিয়া হৈছে, দৰমহা দিয়া নাই, সেইটো সময়ত কিন্তু আমাৰ মানে আমাৰ নিচিনা এজেঞ্চিজ যোনে আমি ট্ৰেইনিং কৰাওঁ, প্ৰশিক্ষণ কৰাওঁ, প্লেচমেণ্ট দিয়াওঁ অসম চৰকাৰৰ লগত, আমি কিন্তু 68 এপইণ্টমেণ্ট লেটাৰ জেনেৰেট কৰিব পৰা হৈছোঁ। এইখিনি সময়ত কিন্তু 68 এপইণ্টমেণ্ট লেটাৰ ফাৰ্ষ্ট অগষ্টৰ পৰা 3rd অগষ্টত ৰিক্ৰুটমেণ্ট হৈছে, সেইবোৰ কিন্তু আমি কৰিবলৈ সক্ষম হৈছোঁ। কাজে আমাৰ চাকৰি আমি নাপাম সেই মানসিকতাটো প্ৰথমত আমাৰ মাথাৰ পৰা ওলাই দিব লাগিব। কৰোনা মহামাৰী আমাৰ দেশ এৰি গুচি যাব। এজ এন ইণ্ডিয়ান আই এম ভেৰি ভেৰি অভাৰ অপ্টিমিষ্টিক মানে আমাৰ দেশ সাংঘাটিক পলিউশ্যন, অভাৰ পলিউটেড কান্ট্ৰি। চ' আমি কৰোনাতকৈও হয়তো বা ভয়ংকৰ ভাইৰাছেছবোৰ আমি হজম কৰি পেলাইছো, কৰোনাই আমাক একো নকৰিব, ৰিলাক্স। বাট দ্য প্ৰব্লেম ইজ দ্য ইন্ট্ৰস্পেক্টিভ কুৱেশ্যন। আজি যদি সোধা হয় যে এই 4 মাহ বা 3 মাহত আমি নতুন কি বস্তু শিকিছো, কি জানিছো, তাৰ তাত কি উত্তৰ আছে, সেই উত্তৰটো হেজ টু বি স্পোকেন বাই এভৰিবডি অফ অল অফ আছ। নিজক নিজে কিন্তু প্ৰশ্ন কৰিব লাগিব, এই যে 24 মাৰ্চৰ পৰা আমি ঘৰত আবদ্ধ হৈছো আৰু আজি হ'লগৈ 16 জুলাই, এই 24 মাৰ্চৰ পৰা 16 জুলাই আমি কি বস্তু কৰিছো, যি বস্তুবোৰে আমাক নতুন শিক্ষা দিছে, হোৱাট আৰ দ্য থিংছ উই হেভ লাৰ্ণ, আমি কি বস্তু কৰিব পৰা হৈছো। ৰেগুলাৰ কলেজৰ সময়ত আমাৰ কিন্তু ইমান ক্ষতি হোৱা নাছিলে, মানে ইমান বেছি ক্ষতি হৈছিলে হয়তো বা কলেজত গ'লে অহা যোৱা টাইম হয়, ক্লাছেছ হোৱা নাই, কিবা হৈছে, কিবা হোৱা নাই, কিন্তু আমি ঘৰত বহি যেতিয়া আজি ক্লাছেছ হৈছে, গোটেই 24 ঘণ্টা আমাৰ তাত খালী আছিলে। সেই 24 ঘণ্টা মাল্টিপ্লাইড বাই এভৰি উইক, মাল্টিপ্লাইড বাই 4 ইন এ মান্থ, যদি আমি হিচাপ কৰোঁ, ইউ উইল ৰিয়েলাইজ এণ্ড ইউ উইল আণ্ডাৰষ্টেণ্ড আমি কিমানখিনি সময় আজিৰ তাৰিখত নষ্ট কৰিছোঁ। এণ্ড লেট মি টেল ইউ ওৱান থিং, কালি ৰাতিপুৱা যেতিয়া আমাৰ দেশৰ পৰা কৰোনা গুচি যাব, আমাৰ কিন্তু কালি ৰাতিপুৱা যেতিয়া আমি পৰীক্ষা হলত বহিম, কোনো শিক্ষকে কিন্তু আমাক কৰোনা সংক্ৰান্ত এৰিয়াৰ পৰা আমি আহিছো, কৰোনা সংক্ৰামিত এৰিয়াৰ পৰা আহিছো, কৰোনাৰ সময়ৰ ল'ৰা ছোৱালী হয় কাৰণে কিন্তু আমাক মাফ নকৰিব, আমাক কিন্তু গ্ৰেচ মাৰ্কছ নিদিব। আমাৰ লগত বিভিন্ন শিক্ষকসকল আছে, আমি তেখেতসকলক সোধো যে ছাৰ কৰোনাৰ সময়ৰ ল'ৰা ছোৱালী আহিছে, কুৱেশ্যন পেপাৰ টান আহিছে, মই ভুল ভাল বস্তু লিখিছো, মাফ কৰি কম নম্বৰ মানে বেছি নম্বৰ দিব জানো, চাওচোন কোনোবাই হয় বুলি কয়নে নকয়। কালি ৰাতিপুৱা যেতিয়া আমি গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট লৈ বজাৰত যাম, চাকৰিৰ বজাৰত যেতিয়া মানুহ বহিব ইণ্টাৰভিউত, একবাৰো কিন্তু নাভাবিব এইটো কৰোনাৰ সময়ৰ ল'ৰা ছোৱালী হত হয়, আমাৰ হয়তো অলপ ছফ্ট হ'ব লাগিব, সেইবোৰ কিন্তু কেতিয়াও নহ'ব। আমি কিন্তু কোনো কম্প্ৰমাইজ নাপাম, কাৰণ কৰোনাৰ সময়ত কিন্তু আমি সাংঘাটিক আৰু সাংঘাটিক বেছি সময় পাইছোঁ নিজৰ ডেভেলপমেণ্টৰ কাৰণে। যোনে কৰিছে পৃথিৱীত আগুৱাই গ'ল, যোনে কৰা নাই আমি আকৌ এতিয়াৰ পৰা সাজু হ'ম যে কালি ৰাতিপুৱাৰ পৰা আকৌ আমি কৰিম কিবা নে কিবা এটা। কলেজৰ প্ৰচেষ্টা, একাডেমিক ইনষ্টিটিউচনৰ প্ৰচেষ্টা একফালে আছে, আমাৰ নিজৰ প্ৰচেষ্টা কিমানখিনি আছে সেইটোতো জানিব লাগিব। 22 তাৰিখে যেতিয়া আমাৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে কৈছিলে চাটত যাব লাগিলে, ক্লাব বজাব লাগিব, থালী চালি কাঁহী চাহি বটাব লাগিব, বজাব লাগিব, সেইদিন কিন্তু ময়ো কৰিছোঁ, ফটো চটো উঠাইছোঁ আৰু চব বস্তুবোৰ কৰিছোঁ। কৰাৰ পিছত যেতিয়া মই চাটৰ পৰা তলত নামি আহি আছিলোঁ, মই মনে মনে ভাবি আছিলোঁ এটা সাংঘাতিক ধুমুৱা আহিব কিন্তু এতিয়া। এই হাততালি বজোৱাটো কিন্তু শেষ নহ'ল, জনতা কাৰ্ফিউ ইজ জাষ্ট দ্য বিগিনিং, আগজাননী, কিবা এটা ভয়ংকৰ বস্তু হ'ব চাগে। 23 তাৰিখ মাজত আছিলে, 24 তাৰিখত হঠাৎকে ৰাতিপুৱা কৈ দিলে যে তেখেতে অমুক তাৰিখৰ পৰা আমাৰ সেয়া হ'ব, 21 দিনৰ লকডাউন হ'ব। 21 দিনৰ লকডাউন শুনাৰ লগালগ মোৰ হাৰ্ট এটাক হৈ গৈছিলে, এজ ইফ কি মই মৰি যাম, কাৰণ লেপটপ আৰু লেপটপৰ বিষয়ত মই কোনো বস্তু নাজানো, IT-ৰ বিষয়ত মই কোনো বস্তু নাজানো, হাইটেক যি বস্তু আমাৰ জীৱনত আছে মই একেবাৰে মানে অপদাৰ্থ, মই একেবাৰে IT স্কিলছ মোৰ তাত একো নাই, মই একো নাজানো। এতিয়া মোৰতো ট্ৰেইনিং কেৰিয়াৰ বৰবাদ হৈ যাব, এতিয়া মই কি কৰিম, আৰু মোৰ কেৰিয়াৰ প্ৰায় শেষৰ ফালে, মানে টুৱাৰ্ডছ দ্য টাৰ্মিনেল এণ্ড, মোৰ জীৱনৰ এপেক্স গৈছে, এতিয়া আই এম জাষ্ট ৰানিং আউট দ্য ফ্ল' অফ মাই লাইফ, পইচা ৰোজগাৰ বন্ধ হৈ যাব, ট্ৰেইনিংছ নাহিব, মই কি কৰিম, এই মই কি কৰিম যিটো তোমালোকে ভাবিছা ইমান দিন, মই 7 দিন ভাবিছিলোঁ, আৰু 7 দিন ভাবি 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 মই ভাবিছোঁ যে মোৰ উপায় নাই, মোৰ চাগে চব্জি বিক্ৰী কৰিব লাগে, নে মই পথাৰত গৈ হাল বাব লাগিব, মই কৰিমতো কি, আৰু কোনো কামে মই নাজানো। ট্ৰেইনিঙৰ বাহিৰত যদি মোক কোনোবাই কয় যে কি কৰিব পাৰিব, মই এটা পাণ দোকান দিও মই ঘৰ চলাব নোৱাৰিম, মই ইমান অপদাৰ্থ, মই কৰিমতো কি। তো মোৰ হাতত 2 নম্বৰ বিকল্প ওলাই আহিলে, IT শিকিম, এই ৱেবএক্স, জুম, চিস্কো, গুগল মিট, এইবোৰ কি বস্তুটো মানে মেথামেটিক্সৰ নিচিনা টান বস্তু। তোমালোকৰ নিচিনা বয়সৰ এটা ল'ৰাক মই ফোন কৰি ক'লোঁ মোক অলপ শিকাবি,
কৈছে দাদা খুব সহজ বস্তু আরামসে শিকিব পারিব গোটেই বস্তুকেইটা ডাউনলোড করে পেলাও আর গোটেই বস্তুকেইটা ডাউনলোড করা হল মোক শিকাই দিলে মই ভাবলো টান টান কামটো একো নহয় খালি জানিবহে লাগে কি করব লাগে কি করব নালাগে আজি আকো মই ইয়াতে বহি বেলেগ এজন টিচারক মই কৈ আছো স্যার আপনি অমুক করক অমুক করলে আপনি অমুক বস্তুটো পাই যাব তো দিস ইজ কল্ড চেঞ্জ ইন লাইফ যেটা আহিছে একমাত্র নতুন বস্তু শিকার পিছত কিন্তু নতুন বস্তু যদি মই নিশিকিলোহেঁতেন মই যদি এমব্রেইস নকৰিলোহেঁতেন মই সেনেকুৱাকে বহি থাকিলোহেঁতেন আই উড নট হ্যাভ বিন এবল টু ডু এনিথিং ইন মাই লাইফ মইতো এনে বহি থাকিলোহেঁতেন এই ল্যাপটপ সেপটপ এই ইমান দামী মোৰ ল্যাপটপটো মই সদায় ভাবিছো ল্যাপটপ একমাত্র সাকে কি বুলি কয় প্রেজেন্টেশন আর স্লাইডস দেখাবলৈ কাম দিয়ে তার বাহিৰত সাকে কোনো কামে নাই মই গমে পোৱা নাই যে গোটেই পৃথিবীর লগত আমি কানেকশন কৰিব পৰা হওঁ দ্যাট ইজ হোয়াট উই হ্যাভ লার্নড এতিয়া ল্যাপটপত বহার লগালগ মই গম পালো নতুন নতুন ওয়েবিনারত গই শিকিছো আজি যদি আইকিউএসির কথা হয়েছে আমার শিক্ষক সকলে গম পাব হেগ্রে স্যারের ওয়েবিনারত যেটা আমি যাও তেতিয়া আমি আইকিউএসি আর কোয়ালিটি সেলত গই আমি গম পাও আমি যেটা অনলাইন বহিম কেনেকুৱাকে বহিম কি কি বস্তুবোৰ করিম আর কি কি বস্তুবোৰ আমি নকৰিম কারণ এটো আমার ক্লাসরুম আমি যদি ক্লাসরুমত বহি ভাত খোৱা নাই চাহ খোৱা নাই আমি অনলাইন বহিও আমি চাহ নাখাও সরি আমি ভাত নাখাও আমি কোনো খোৱা বস্তু নাখাও কিন্তু কথা পাতিব লাগিব কথা পাতার কারণে কি কি বস্তু আমি খাব পাৰি চাহ খাব পাৰি আমি গরম পানি খাব পাৰি কফি খাব পাৰি সেই বস্তুবোৰ ওয়েবিনার চলি থাকোঁতে আমি কৰি থাকিব পৰা হম ঠিক যেনেকুৱাকে ক্লাসতো আমি পানি খাব পাৰোঁ ঠিক সেনেকুৱাকে আমি ইয়াতো খাব পৰা হম সেই বস্তুকেইটা নিয়মাবলী বান্ধি দিয়া হৈছে আৰু আমি গম পালো যে আমি নতুনকে কেনেকুৱাকে এই বস্তুবোৰলৈ আগুৱাই যাম সো দ্যাট ইজ হোৱাট ইজ কল লার্নিং এই গোটেই লার্নিং সিস্টেমটো ওলাই আহিছে কিহৰ পৰা একমাত্ৰ সলনি কৰিব লগা অফ দ্য সেটস অফ দ্য মাইণ্ড যিটো আমাৰ মানসিকতাত আছে এই মানসিকতালৈ আজি যদি আমি কথা পাতিব যাওঁ মোৰ আৰু এটা প্ৰশ্ন আছে যদি আমাৰ দেশত ল'ৰা ছোৱালীয়ে ভাবিছে যে আমাৰ হ'বটো কি আমাৰ হ'ব কি একো নহ'ব সবৰ কেৰিয়াৰ হ'ব সবে জব পাব কোনো প্রবলেম নাহিব মোৰ আজি চৌব্বিশ বছৰৰ অভিজ্ঞতাত বিভিন্ন বিভিন্ন এইচ আৰ ফৰামছৰ লগত মোৰ যোগাযোগ আছে আৰু সেই এইচ আৰ ফৰামছৰ লগত কথা পতাৰ ভিত্তিত মই তোমালোকক ক'ব যাওঁ যে আজি যেতিয়া কৰোণা গুচি গৈছে ডাঙৰ ডাঙৰ চেলাৰি থকা এমপ্লয়িড যে মানুহবোৰ মানে ধৰা কাৰোবাৰ দৰমহা ডেৰ লাখ টকা কাৰোবাৰ দৰমহা দুই লাখ টকা তেখেতসকলক ডাউন চাইজ কৰা হৈছে তেখেতসকলক অলপ কেতিয়াবা চাকৰি বজাৰত দিগদাৰ হৈছে কালি ৰাতিপুৱা পৰহি যেতিয়া আকৌ আমাৰ জেগাত আমি ঘূৰাই আহিম মানে গোটেইখিনি অপাৰেশ্যন যেতিয়া আকৌ ঘূৰি আহিবগৈ তেতিয়া কিন্তু আমি চাকৰি তেতিয়া কিন্তু আমি হেয়া পাম তেতিয়া কিন্তু আমাৰ তাতে অপশ্যনছবোৰ আকৌ ওলাই আহিব কাৰণ কোম্পানীৰ অপাৰেশ্যনছবোৰ চলি থাকিব লগা হ'ব আৰু কোম্পানীৰ অপাৰেশ্যন চলি থাকিব লগা হ'ব মানে কি হৈছে দুই লাখ টকীয়া মানুহজনক কিন্তু হায়াৰ কৰিব পৰা নাই কিন্তু তোমাৰ বয়সৰ নিচিনা এটা ল'ৰাক পঁচিছ হাজাৰ টকা দি কিন্তু হায়াৰ কৰিব আৰু সেই পঁচিছ হাজাৰ টকা দি হায়াৰ কৰা মানুহজনক কিন্তু সেই দুই লাখ টকাৰ কামৰ হেঁচাটোও দিব তো আমি কাম কৰিম হেঁচা পাম কিন্তু আমি চাকৰি পাম আমি এমপ্লয়মেণ্ট পাম আমি এমপ্লয়মেণ্ট নোপোৱাকৈ নাথাকোঁ কিন্তু কিন্তু এমপ্লয়মেণ্ট পোৱাৰ লগালগ আমাৰ এমপ্লয়মেণ্টৰ ক্ষেত্ৰত কি কি বস্তু আমাৰ লাগিব সেই বস্তুবোৰতো আমাৰ জানিব লাগিব আৰু সেই বস্তুবোৰ কিন্তু ৰকেট ছায়েন্স নহয় সেই বস্তুবোৰ কিন্তু ভেৰি চিম্পল ভেৰি ভেৰি চিম্পল খালি এটা বস্তু আমাৰ মূৰত ৰাখিব লাগিলে মই গাঁৱৰ ল'ৰা মই গাঁৱৰ ছোৱালী ইংৰাজী ভালকৈ নাজানো ইংৰাজী মোৰ মাতৃভাষা নহয় মোৰ জানিবলৈ দৰকাৰ নাই কিন্তু যদি মোৰ কৰ্মক্ষেত্ৰত দৰকাৰ পৰিছে যে ইংৰাজী ভাষা নাজানিলে আমি কাম কৰিব দিগদাৰ হ'ম মানুহৰ লগত আমাৰ যোগাযোগ নহ'ব তেনেহ'লে আমি শিকিম আজি আমি ৱেবিনাৰত যেতিয়া বহোঁ ৱেবিনাৰৰ পিছফালে আমাৰ বেকড্ৰপ কেনেকুৱাকৈ থাকিব আহি আমি বহিম কেনেকুৱাকৈ আমাৰ এংগল কেনেকুৱাকৈ থাকিব আমি কি কি বস্তু কৰিব লগা হয় যেতিয়া আমাৰ ভিডিঅ' আনমিউট কৰা নাথাকে কি কি বস্তু কৰিব লগা নহয় যেতিয়া আমাৰ ভিডিঅ'বোৰ মানে দেখা পায় এই বস্তুবোৰ আমি জানা নাই নহয় এই বস্তুবোৰ আমি শিকিম এই বস্তুবোৰ যদি আমি নিশিকোঁ তেনেহ'লে কালি ৰাতিপুৱা আমি চাকৰি পাম কেনেকুৱাকৈ ঠিক যেনেকুৱাকে চাকৰি পোৱাৰ কাৰণে আমাৰ বেছিক কিছুমান স্কিলছৰ দৰকাৰ হয় সেই স্কিলছৰ কথাটো আমি প্ৰথমত আৰম্ভ কৰোঁ এতিয়া মানসিকতা সলনিৰ কথা আহিছে মোৰ তাত যদিও বা পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন আছে চাওঁ যদি সুবিধা হয় দেখাম নহ'লে মই এনে কথা পাতিবলৈ ভাল পাম তোমালোকৰ লগত কেতিয়াবা যদি ব'ৰ পাইছা মোক লিখি দিবা চেটবক্সত চেটবক্সটো খোলা আছে মই অট'মেটিকেলি আই কিপ অন চেঞ্জিং এনিবডি হু ফাইণ্ডছ ইউ নো নাই ছাৰ একদম মূৰ কামুৰি দিছে অজন্তা চৰকাৰে কৈছে এক্সিলেণ্ট লেকচাৰ থেংকছ অঞ্জন ছাৰ থেংক ইউ চ' মাছ অজন্তা মেম তো এনিবডি হু ফাইণ্ডছ ইট ভেৰি ভেৰি বৰিং ইউ লেট মি ন' বাট দ্য অনলি প্ৰব্লেম ইজ ইউ ৰিয়েলাইজ কি ইউ আৰ আ ছুপাৰ ষ্টাৰ ইউ উইল ডু ইট আমি সবেই উই উইল গো আহেড দ্য অনলি প্ৰব্লেম ইজ আমাৰ নিজৰ মানসিকতা মই চাকে নোৱাৰিম মই চাকে নোৱাৰিম এই লেট মি টেল ইউ ওৱান থিং সৰুৰ পৰা মই বুঢ়া হ'লোঁ আজিৰ তাৰিখ লৈ প্ৰত্যেক কেইজন মানুহে সৰুৰ পৰা মোক একেটা কথাই কৈছে পেটলা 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 স্কুলত গ'লে মানে মোটো পেটলা হাতী গড় কি বস্তু মই শুনা নাই আৰু প্ৰত্যেকবাৰ স্কুলৰ পৰা পেটলা পেটলা কথাবোৰ শুনি আহি মই কিন্তু আইনাৰ সন্মুখত থিয় হওঁ আৰু চাওঁ নিজক নিজে আৰু আইনাক সুধিছোঁ মই সঁচাকৈ পেটলা জানো মই সঁচাকৈ বেয়া জানো দেখিবলৈ আইনাই জবাব দিছে নাই একদম নহয় ভেৰি হেণ্ডচাম ভেৰি গুড
তাৰে মাজত মোৰ এটিটিউডৰ এটা থিয়ৰী আহিলে সেই থিয়ৰীটো কোৱা হৈছে ছেল্ফ পাৰ্চেপচন থিয়ৰী ছেল্ফ পাৰ্চেপচন থিয়ৰী মানে মই মোক নিজে ষ্টাৰৰ নিচিনাকৈ ভাবোঁ মই মোক নিজে চেলিব্ৰেটৰ নিচিনাকৈ ভাবিছোঁ ভাবি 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 জীৱনৰ 25 বছৰ গুচি গ'ল নহয় আৰু এই 25 বছৰত কিমান মানুহৰ লগত যোগাযোগ হৈছে চব মানুহে কিন্তু মোক কৈছে অজিত ছাৰৰ নিচিনা ছাৰ আপুনি কিন্তু ভাল আপোনাক কিন্তু খুব ভাল লাগে ভাল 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 বস্তুটো শুনি শুনি আমাৰ পৃথিৱীখন ভাল হৈ থাকিলে আমাৰ মানে তোমাৰ আৰু মোৰ কাৰণ 24 বছৰ মই ল'ৰা ছোৱালীৰ লগতে কটাই বহিলোঁ 24 বছৰ ইজ 1/4 অফ মাই লাইফ 100 বছৰলৈতো মই জীয়াইও নাথাকিম কিন্তু ষ্টুডেণ্টৰ লগত কাম কৰি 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 ইমান ধুনীয়াকৈ মানে সময় কাটি গ'ল মই ভাবিবই পৰা হোৱা নাই যে দেৰ আৰ চ' মেনি থিংছ বাট উই কেন ডু ইন লাইফ এতিয়া 2 নম্বৰ কথা অজিত ছাৰে কোৱাৰ নিচিনা যে সৰুৰ পৰা মোৰ মাৰ্কশ্বীটত টিচাৰ্ছে লিখি দিয়ে সাংঘাটিক কথা পাতে টকেটিভ মই যেতিয়া যাওঁ স্কুলত পঢ়া শুনাত যেতিয়া কৰিব যেতিয়া মই স্কুলত যাওঁ মোক ঘৰৰ পৰা পিছফালে পৰা কয় মোক বন্ধ ৰাখিবি অতিৰিক্ত কথা পাত একদম কথা নাপাতিবি মোক টিচাৰেও ক্লাছৰ পৰা ওলাই দিয়ে বকৰ বকৰ কৰি থাকো ইমান কথা পাত ওলাই দিয়ে মোৰ পেৰেণ্টছক মাতি লৈ গৈ টিচাৰে কয় আপোনাৰ ল'ৰা ইমান ক্লাছত কথা পাতে আমি ক্লাছ ল'ব নোৱাৰোঁ তাত তাত ইমান কথা আহে ক'ৰ পৰা এই কথা পতালৈ যে মই জীৱনত ইমান গালি খাইছোঁ আপুনি তোমালোকে ভাবিব নোৱাৰিবা মই বম্বে যেতিয়া পঢ়া শুনা কৰোঁ হঠাৎ কেইবাৰ মই ভাবিছোঁ কাগজে পত্ৰে চব জেগাত মানুহে ডকুমেণ্ট কৰি দিছে যে মই কথা পাতিব পাৰোঁ ওচৰৰ মানুহে আত্মীয় স্বজনে ঘৰৰ মানুহে চবে কয় মই কথা পাতোঁ চ' কথা পাতি মই পইচা ৰোজগাৰ কেলৈ কৰিব নোৱাৰিম সেইটো মোৰ মূৰত সোমালে পইচা কথা পাতি পইচা ৰোজগাৰ কেনেকুৱাকৈ মই কৰিম ইল কোৱালিফাইড হ'লেতো নহ'ব কোৱালিফিকেশ্যন লাগিব চ' মই বম্বে ইউনিভাৰ্চিটি গৈ বিচাৰিছোঁ এনেকুৱা এটা ডিপাৰ্টমেণ্ট যোনে কথা পাতিবলৈ পইচা ৰোজগাৰ কৰিব পাৰে এনেকুৱাকৈ এটা ডিগ্ৰী লাগে তেতিয়া কোনোবাই কৈছে ISTD কোনোবাই কোৱা নাই ডিন অফ দ্য ইউনিভাৰ্চিটিয়ে কৈছিলে ISTD কোৰ্ছ ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড অফ ট্ৰেইনিং এণ্ড ডেভেলপমেণ্ট ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড অফ ট্ৰেইনিং এণ্ড ডেভেলপমেণ্টে কি কৰাইছে কথা পাতিবলৈ চাৰ্টিফিকেট দিছে আৰু আজি 1995ৰ পৰা আজি তাৰিখলৈ প্ৰত্যেক ছেকেণ্ড প্ৰত্যেক মুহূৰ্তত মই কথা পাতোঁ মই কিন্তু পইচা ৰোজগাৰ কৰোঁ And that is what everybody needs to understand. Amar bhitorer kousholor logot, amar byakti, amar shikshagoto joggotar logot kintu khub bishesh jogajog nai. যদি তোমালোকে আজি প্ৰিন্সিপাল ছাৰক সোধা বা যদি তোমালোকৰ প্ৰফেচাৰক সোধা ছাৰ আপুনি হায়াৰ ছেকেণ্ডেৰীত অমুক ছাবজেক্টৰ কিমান মাৰ্কছ পাইছিলে তেখেতসকলেও কিন্তু ক'ব মই নাজানো মই পাহৰিছোঁ আজি সুধো পাপৰি মেমক মই মেথছত ইমান বেয়া পাপৰি মেমক সুধো মেম হায়াৰ ছেকেণ্ডেৰী গ্ৰেজুৱেশ্যনত মেথছত আপোনাৰ কিমান নম্বৰ আছিলে ক'ব মই পাহৰিছোঁ মোৰ মনত নাই আচলতে মনত নাই নহয় তেখেতসকলৰ আৰু সেই নম্বৰৰ দৰকাৰ নাই That is why you have to understand, boys and girls, এই যে নম্বৰ লৈ যে কথা বতৰাবোৰ হৈছে সেইবোৰ লৈ আমি কথা পাতোঁ মানসিকতা সলনিৰ কিছুমান কথা তাত্ত্বিক কথা কিছুমান এলিমেণ্টেল কথা মই লৈ আহিম কিন্তু এটা কথা তোমালোকক কওঁ অমুকে বেয়া নম্বৰ পাইছে অমুকে ভাল নম্বৰ পাইছে এতিয়া মোক এটা কথা কোৱা সংবিধানৰ কোনটো পাতত কেনেকুৱাকৈ সজাই লিখা আছিলে যে ভাল নম্বৰ কাক বুলি কোৱা হয় আৰু বেয়া নম্বৰ কাক বুলি কোৱা হয় ক'ত লিখা আছে UGC কোৱা NAC কোৱা এডুকেশ্যন মিনিষ্ট্ৰী কোৱা মোক এনেকুৱা এটা চাৰ্কুলাৰ দেখাব দিয়া য'ত কোৱা থাকে অমুকৰ পৰা অমুক নাম্বাৰ পালে ল'ৰাটো বেয়া আজি মই 40 পাইছোঁ 40টো ভাল নম্বৰ ভাল নম্বৰ নে বেয়া নম্বৰ আনে কৈছে বেয়া নম্বৰ কেতিয়া কৈছে বেয়া নম্বৰ যেতিয়া মোৰ লগত বহা ল'ৰাজনে 40ৰ জেগাত 70 পাইছে তাক কৈছে ভাল মোক কৈছে বেয়া কেতিয়া যেতিয়া আনৰ লগত মোৰ কম্পেৰিজন কৰা হৈছে আদাৰৱাইজ মই মোৰ নিজৰ মগজুৰেদি মই মোৰ নিজৰ যোগ্যতা দি মই মোৰ নিজৰ কৌশলেদি কিমানখিনি কৰিব পৰা হৈছোঁ দেট ইজ মাই বেটল আজি 40 পোৱাটো যে মোৰ কাৰণে কিমান টান হৈছিলে দেট ৱাজ চ' টাফ মই যদি 4 পালোহেঁতেন মই যদি 14 পালোহেঁতেন মইতো ফেইল কৰি গ'লোহেঁতেন নহয় পৃথিৱীয়ে সদায় চেলিব্ৰেট কৰিছে 95% 97% মেট্ৰিকত পাইছে হায়াৰ ছেকেণ্ডেৰীত পাইছে ছেকেণ্ড ডিভিজন আৰু থাৰ্ড ডিভিজনৰ চেলিব্ৰেশ্যন কেলৈ হোৱা নাই তেখেতসকলেওতো কষ্ট কৰিছে তেখেতসকলেওতো কষ্ট কৰি পাছ কৰি ওলাইছে নহয় কাৰণ চেলিব্ৰেশ্যন ইজ ৰিকুৱাৰ্ড ফৰ এভৰিবাডি যোনে প্ৰচেষ্টাত আগুৱাই গৈছে জীৱনত আৰু যোনে ফেইল কৰিছে তাৰ কাৰণে ডাঙৰ চেলিব্ৰেশ্যন আৰু 1 বছৰ ক্লেৰিটি লৈ পঢ়া শুনা কৰিব পাৰিব ডিমটিভেশ্যন হোৱাটো কোনো চান্স মই নেদেখোঁ আৰু এটা কথা যদি বছৰ এটা বেয়া হৈছে বা যদি এটা বছৰ বেয়া হ'লে বা সেই বছৰ বেয়া হোৱাৰ লগালগ আমাৰ জীৱনত কি কি বস্তু বেয়া হ'ব আমাৰ লগত মাষ্টাৰ ডিগ্ৰী নাই আমাৰ সমাজত MBA অহা নাই ভাল ভাল ইউনিভাৰ্চিটিৰ পৰা এতিয়াও ফুটপাথত ঘূৰি আছে জবলেছ একো চাকৰি পোৱা নাই নাইনে আমাৰ জীৱনত এনেকুৱা কাহিনীবোৰ যদি আছে তেনেহ'লে আমি ইমান কিয় ভাবিছোঁ যে 1 বছৰ বেয়া হৈ গ'ল এটা ছেমিষ্টাৰ বেয়া হৈ গ'ল যদি এটা ছেমিষ্টাৰ বেয়া হৈছে ভাল হৈছে নেক্সট বাৰ আকৌ পঢ়িম ভালকৈ নো প্ৰব্লেমছ দেট ৱে
এই প্ৰবলেমটো হলগৈ যদি মই ফেল কৰোঁ যদি মই বেয়া নম্বৰ পাওঁ মোৰ কাৰণে কিবা এটা বেয়া হ'ব সেইটো ভয়টো নহয় মেইন কাৰণটো হলগৈ আনে কি ক'ব চ' আনেতো মোকো পেটলা বুলি কৈছিলে তো কি হৈছে দেৰ ইজ ন' বিগ ইছ্যু এবাউট ইট আনে আমাৰ বিষয়ত বেয়াহে ক'ব মেক্সিমাম টু মেক্সিমাম বেয়াহে ক'ব পাৰিব তাতকৈ বেছি একো নকয় আনে কিন্তু মোকো কৈছিলে আন মানে ডজনছ এণ্ড ডজনছ অফ পিপল মোকো কিন্তু কৈছিলে সাংঘাতিক কথা পাতে এতিয়া মোৰ প্ৰতিষ্ঠিতি যেতিয়া হৈছে দুবাৰ যেতিয়া মোৰ ৰাষ্ট্ৰপতি পুৰস্কাৰৰ কাৰণে নাম গৈছে সেই একে মানুহ আকৌ আহি কয় আমি জানো অঞ্জন যে ভাল আমি জানো অঞ্জন যে সঁচাকৈ ইমান নাম কৰিব পৰা হ'ব আমি সৰুৰ পৰা দেখিছো অঞ্জনৰ মাজত প্ৰতিভা আছিলে ক'ত সেই প্ৰতিভা বিচৰাটো কোনো ৰাস্তাটো তেতিয়া নাছিলে কোনো প্ৰচেষ্টাটো তেতিয়া নাছিলে তেতিয়াতো চবে কৈছিলে মুখ বন্ধ কৰিবলৈ মোৰ মাক দেউতাকো দেখোন কৈছে মুখ বন্ধ কৰি ৰাখিবলৈ চ' ৱাট কাজী আনৰ কথাটো ইজ নট দেট ভেৰি ইম্পৰ্টেণ্ট এজ মাছ ইট ইজ ইম্পৰ্টেণ্ট আমাৰ কেনেকুৱাকৈ মানসিকতাটো সলনি কৰিব লাগিব এই আহো মানসিকতা সলনি কৰাৰ কথা ক্ষেত্ৰত আৰু মানসিকতা সলনি কৰাৰ ক্ষেত্ৰৰ আগত আমি আৰু কিছুমান কথা পাতোঁ তাৰপিছত আমি মাইণ্ডছেট ক্ৰাফটিঙত যাম আমাৰ মাজত কিছুমান কোশ্চেণ্ট পায় হিউমেন বিহেভিয়াৰৰ মাজত কিছুমান কোশ্চেন পায় মৌচুমী শৰ্মাই কৈছে ইউ আৰ ভেৰি এক্সিলেণ্ট ছাৰ অমৰজ্যোতি ভৰালী ছাৰ থেংক ইউ হাইলি মটিভেশ্যনেল স্পীচ ফৰ এভৰি ওৱান থেংক ইউ অঞ্জন ছাৰ ইট ইজ নট মটিভেশ্যনেল স্পীচ ইট ইজ ট্ৰু মই ফেইল কৰিছোঁ তো কৰিছোঁ নেক্সট বাৰ আকৌ পাছ কৰিম তো কি হৈছে মই ইংৰাজী নাজানো তো ৱাট ৱাট মইতো নিজে অসমীয়া ঘৰত জন্ম হোৱা ল'ৰা বঙালী ঘৰত জন্ম হোৱা ল'ৰা মই বঙালী ভাষা কিমানখিনি ক'ব পাৰোঁ কিমানখিনি লিখিব পাৰোঁ অসমীয়া ভাষাত আমি নিজে অসমত থাকি অসমীয়া ভাষা নকওঁ কাৰণে এজেণ্ডা লৈ মই পংকজ ছাৰক ফোন কৰিছোঁ ছাৰ মইতো অসমীয়াত কথা পাতিব নোৱাৰিম তো কি লাভ হৈছে তো আমাৰ দেশ এনেকুৱা ধৰণৰ এটা মানে দেশৰ এটা মানে মানে কি পাম কনষ্টিটিউশ্যনেল চাইক'লজিকেল এটা কনষ্টিটিউশ্যন আছে যে আমাৰ ভাষা লৈ এটা সাংঘাতিক প্ৰব্লেম তাৰ মানে মই যদি ইংৰাজী জানো ইংৰাজী ইজ দ্য মেজাৰ অফ ইণ্টেলিজেঞ্চ ই সাংঘাতিক ইংলিছত কথা পাতে হি শ্বুড বি ভেৰি স্মাৰ্ট হি শ্বুড বি ডেম ইণ্টেলিজেণ্ট বুৰ্বকতকৈ বুৰ্বক মানুহেও কিন্তু ভালকৈ ইংৰাজীত কথা পাতে চ' ৱাট বুৰ্বকটো বুৰ্বকে থাকে নহয় আৰু সঁচাকৈ যদি মানে সঁচাকৈ যদি খুব স্মাৰ্ট মানুহ বৰ মানে চেলিব্ৰিটি আৰু সেনেকুৱা ফিলিং আহি গ'লহেঁতেন তেনেহ'লে পৃথিৱীত একমাত্ৰ ফিল্ম ষ্টাৰে থাকিলেহেঁতেন আই এছ অফিচাৰৰ দৰকাৰ নাথাকিলেহেঁতেন কলেজ শিক্ষকৰ দৰকাৰ নাথাকিলেহেঁতেন আজি অজিত ছাৰ দেখিবলৈতো শ্বাহৰুখ খানৰ নিচিনা নহয় নহয় কিন্তু অজিত ছাৰ শ্বাহৰুখ খানতকৈ মিলিয়ন টাইমছ বেছি পাৱাৰফুল হয় নহয় কাৰণ হাজাৰ হাজাৰ বাচ্চাক গ্ৰুম কৰি পঠিয়াইছে নহয় বাহিৰত নিযুক্তিৰ কাৰণে কাজে উই আৰ অল পাৱাৰফুল ইন আৰ অ'ন ৱেইজ আমাৰ এটাই প্ৰব্লেম হ'লগৈ আমি আনৰ নিচিনা হ'ব বিচাৰোঁ মোক টেলিভিশ্যন ইণ্টাৰভিউত কেতিয়াবা সোধে ছাৰ আপুনি যদি প্ৰশিক্ষক নহ'লেহেঁতেন ট্ৰেইনাৰ নহ'লেহেঁতেন আপুনি কি হ'লেহেঁতেন কেনেকুৱাকৈ হ'লেহেঁতেন মই সদায় কৈছোঁ মই এনেকুৱা এটা মানুহে হ'বলৈ চেষ্টা কৰিলোহেঁতেন বিকজ আই এম ভেৰি হেপ্পী এবাউট দ্য ৱে হাউ আই এম আই লাভ মাই চেল্ফ I pamper myself and I'm very very happy about whatever I look like tar logot kono mane kono compromise nai amar sei power to amar nijor bhitorot lagibo ani bole ami aho kisuman question tor bishoy kotha pati bole amar prithibit bibhinno amar majot bibhinno dhoroner question pai prothom question loi gote brahmandoy amak hesa dise hetu holgoi IQ intelligence question IQ mane ki amar sobor majot IQ lagibo IQ lagibo IQ lagibo IQ mane ki IQ মানে হল গৈ ইন্টেলিজেন্স কোশ্চেন এটা ইন্টেলিজেন্স কোশ্চেন কি বস্তু ইন্টেলিজেন্স কোশ্চেন হল গৈ এটা মেজাৰ এটা ইউনিট অফ মেজাৰমেন্ট টু মেজাৰ সামবডিজ কম্প্ৰিহেনশ্যন স্কিলস কিমান মনত ৰাখিব পাৰে সামবডিজ ক্যালকুলেশন স্কিলস কিমান ভাল ম্যাথমেটিক্স কৰিব পাৰে কিমান ভাল ডিসইন্টিগ্রেশন কৰিব পাৰে মেমৰি কিমান ষ্ট্ৰং IQ-ৰ সেই কথাটোৰ মানে হ'ল গৈ দ্য ইউনিট অফ মেজাৰমেণ্ট টু গেজ মেপ কম্প্ৰিহেনশ্যন স্কিলছ মনত ৰখাৰ কেপাচিটি অন দ্য বেচিছ অফ উইচ মানুহে পৰীক্ষাৰ খাতাত লিখি আহে আৰু নম্বৰ পায় একমাত্ৰ সেইটোৱে কাম IQ-ৰ তাতকৈ বেছি নহয় আমাৰ কলেজত আমাৰ বাহনা কলেজত এনেকুৱা বিভিন্ন ল'ৰা ছোৱালী আছে যাৰ কনচেপশ্যন ভেৰি ক্লিয়াৰ অন এ পাৰ্টিকুলাৰ ছাবজেক্ট খুব সহজভাৱে মানে কনচেপশ্যনটো ক্লিয়াৰ কিন্তু পৰীক্ষা হলত বহিলে পাৰফৰ্মেঞ্চ এংজাইটি হয় আৰু পাৰফৰ্মেঞ্চ এংজাইটিৰ লগালগ টাইম মেনেজমেণ্ট কৰিব নোৱাৰে আৰু ভাল নম্বৰ লৈ নাহে তেখেতৰ মাৰ্কশ্বীটত ভাল নম্বৰ নাপায় নিদিখে কিন্তু তেখেতৰ ক্লাৰিক কনচেপশ্যন ইজ ভেৰি ভেৰি ক্লিয়াৰ আছে নহয় এনেকুৱা ষ্টুডেণ্টছত তেখেতসকলক কি আমি বেয়া ষ্টুডেণ্ট বুলি ক'ম নেকি আৰু কিছুমান ষ্টুডেণ্টছ আছে যোনে 100ত পাৰিলে 200 পাব ইমান মুখস্থ কৰিছে কি লিখিছে নিজেও নাজানে ফাৰ্ষ্ট ক্লাছৰ আগত যদি কোনোবা ডিগ্ৰী পালেহেঁতেন সেইটোও পালেহেঁতেন
কিন্তু কি লিখি আহিছে সেইটোৰ বিষয়ত একোবাৰ একোভাৱে নাজানে তেখেতসকলক ভাল ষ্টুডেণ্ট বুলি কোৱা হৈছে সেনেকুৱা হয় জানো চিষ্টেমবোৰ কাজে আমাৰ এটা এডুকেশ্যন চিষ্টেমৰ ওপৰত কুৱেশ্যন মাৰ্ক আছে যদি আমাৰ দেশত এক্সামিনেশ্যন আৰু এছেচমেণ্ট অন দ্য বেচিছ অফ ৰাইটিং অফ ৰিটেন এক্সামছ ইজ দ্য অনলি থিং দেন আই হেভ এ চিৰিয়াছ এপ্ৰিহেনশ্যন অন দ্য চিষ্টেম জানো বিভিন্ন মানুহে বেয়া পাব আমাৰ শিক্ষক সকলো আছে আমাৰ ইয়াতে উইচ ইজ ট্ৰু কিন্তু এটা কথাটো খুব সঁচা কথা নহয় কোনোবাই প্ৰেজেণ্টিং কৰি পেলাইছে আৰু স্ক্ৰীণটো চব উল্টা পুল্টা হৈ গৈছে এতিয়া পংকজ ছাৰে গালি দিব এতিয়া প্ৰথম হ'ল আই কিউ আই কিউৰ বেচিছত আমি প্ৰতিস্থিতি পাওঁ মানে তেখেত ভাল চবে মোক কৈছে মই মেথমেটিক্সত সাংঘাতিক ভাল আছিলোঁ কেলে কৈছে পাপৰি মেমৰ লগত এই কথাটো চাগে মই আগত মানে এফ ডি পিত মই এই কথাটো আকৌ শ্বেয়াৰ কৰিছিলোঁ আকৌ কওঁ মই মেথমেটিক্সত সাংঘাতিক বেয়া ইমান বেয়া ইমান বেয়া ইমান বেয়া মই কৈছোঁ মই মেথছ পৰীক্ষা নিদিওঁ মেট্ৰিকৰ সময়ত মোক জোৰ জবৰদস্তি কৈছে সাজু কৰিছে মেথমেটিক্স পৰীক্ষা দিয়াৰ কাৰণে কেনেকুৱাকৈ সাজু কৰিছে মোৰ দেউতাই 28 অংক ওলাই দিছে টেষ্ট পেপাৰৰ পৰা আৰু কৈছে সেই 28 অংক তই প্ৰেক্টিছ কৰ গোটেই ৰাতি প্ৰেক্টিছ কৰি তই যাবি আৰু যদি আহে এই 28 অংকৰ পৰা তই অংকটো পৰীক্ষাটো দি আহিবি কৈ মোৰ সময়ত প্ৰথমবাৰ আছিলে যে মেথমেটিক্স আৰু ছ'চিয়েল ষ্টাডিজ আৰু ইংলিছৰ 150 পেপাৰ হয় ফাৰ্ষ্ট পেপাৰ 100 ছেকেণ্ড পেপাৰ 50 চ' ফাৰ্ষ্ট পেপাৰ মেথমেটিক্সৰ আছিলে জেনেৰেল মেথমেটিক্স ছেকেণ্ড পেপাৰ আছিলে 50 জিঅ'মেট্ৰি মোক জিঅ'মেট্ৰিও মুখস্থ কৰিব দিয়া হৈছে আৰু মেথমেটিক্সো মুখস্থ কৰিব দিয়া হৈছে পৰীক্ষাৰ আগদিনাখন ৰাতি 8 মই পঢ়িব বহিছিলোঁ সেই মুখস্থ কৰিব বহিছোঁ গোটেই ৰাতি মুখস্থ কৰি নেক্সট দিনাখন 9 মই মুখস্থ কৰি পৰীক্ষা হলত পৰীক্ষা দিব গৈছিলোঁ আৰু মই পৰীক্ষা দি আহিছিলোঁ আৰু 3 পিছত যেতিয়া মেট্ৰিকৰ ৰিজাল্ট দিছে মোৰ জীৱনৰ তাল ওলাই আহিলে মই মেথমেটিক্স ফাৰ্ষ্ট পেপাৰত 100 পাইছিলোঁ আৰু ছেকেণ্ড পেপাৰত 50-47 পাইছিলোঁ কাজি 147 পোৱা যিকোনো ল'ৰাটো পিয়ৰ ছায়েন্স ষ্টুডেণ্ট হ'বই হ'ব সেই মাৰ্ক চাই মোক হেঁচা দিলে ছায়েন্স পঢ়িবলৈ কিন্তু মই মেথমেটিক্স নাজানো প্ৰব্লেমটোতো সেনেকুৱাকে চ' সেই নম্বৰৰ ভেলুটো ক'ত তো মোৰ আই কিউ খুব ষ্ট্ৰং আছিলে মই মুখস্থবিদ্যা কৰিব পাৰিছোঁ মই ওলাই আহিছোঁ কিন্তু সেইটো দি কিন্তু মই জীৱনত ভাত খোৱা নাই আজি যদি বাহনা কলেজ বা তোমালোকৰ সন্মুখত মই বহিছোঁ আৰু তোমালোকৰ লগত মই কানেক্টেড ইট ইজ নট বেছড অন মাই মাৰ্কছ মোক কিন্তু অজিত ছাৰে কোৱা নাই আপোনাৰ মাষ্টাৰ্ছৰ মাৰ্কশ্বীটটো পঠিয়াব আমি স্ক্ৰীনিং কৰি চাম তাৰপিছত আমি আপোনাক ৰিচোৰ্চ পাৰ্চন বুলি মই মাতি লৈ আহিম সেনেকুৱা কিন্তু প্ৰটকল নাছিলে কিন্তু প্ৰথম হ'ল গৈ এইটো আই কিউ এতিয়া 2 এটা সাংঘাতিক উল্টা পুল্টা বস্তু আহিছে তাক কোৱা হৈছে ই কিউ ই কিউ মানে হ'ল গৈ ইমোশ্যনেল কোশ্চেণ্ট ইমোশ্যনেল কোশ্চেণ্ট মানে দ্য এবিলিটি টু মনিটৰ এণ্ড মেইনটেইন পিচ উইথ এভৰিবাডি আনৰ লগত আমি শান্তিপূৰ্বকভাৱে দীঘলীয়া সময় কেনেকুৱাকৈ কটাব পাৰোঁ দীঘলীয়া সময় মানে মই ঘণ্টা কোৱা নাই বছৰ কৈছোঁ আমি আনৰ লগত কিমান ধুনীয়াকৈ বছৰৰ পৰা বছৰ আমি বন্ধুত্ব লগা মানে সেয়া কৰিব পৰা হওঁ সন্মানৰ দায়বদ্ধতা বাউণ্ডেৰিজ ৰেচপেক্টফুলনেছ পাংচুৱেলিটি চিনচিয়াৰিটি ডেডিকেশ্যন দেখাব পৰাৰ ক্ষমতা এইটো কোৱা হৈছে ই কিউ ইমোশ্যনেল কোশ্চেণ্ট এতিয়া ইমোশ্যনেল কোশ্চেণ্ট মোৰ মাজত নাই একমাত্ৰ আই কিউ আছে ইণ্টেলিজেঞ্চ কোশ্চেণ্ট আই কিউৰ জৰিয়েদি মই চাকৰি পাব পাৰোঁ ই কিউ নাথাকিলে সেই চাকৰিটো মই টিকাই ৰাখিব পাৰিম জানো নোৱাৰিম নহয় চ' মোৰ মাজত যদি ই কিউ নাই মই যদি আনৰ লগত মিলি থাকিব পৰা মোৰ কেপেবিলিটিছবোৰ যদি মোৰ নাই সেই আই কিউ দি মোৰ লাভ কি কি কৰিম সেই আই কিউ দি হ'ল ই কিউ তাৰমানে আমাৰ ই কিউটো দৰকাৰ আচ্ছা ই কিউৰ পিছত আৰু এটা অদ্ভুত বস্তু আহিছে যাক কোৱা হৈছে এছ কিউ মানে হ'ল গৈ ছ'চিয়েল কোশ্চেণ্ট ছ'চিয়েল কোশ্চেণ্ট মানে হ'ল গৈ আমি কিমান নতুন নতুন নেটৱৰ্ক অফ ফ্ৰেণ্ডছ বনাব পৰা হৈছোঁ আৰু তেখেতসকলৰ লগত আমাৰ দীঘলীয়া সম্পৰ্ক কিমানখিনি ৰাখিব পৰা হৈছে মই সেইটোৰ বন্ধুত্বৰ কথা মই ফেচবুকৰ ফ্ৰেণ্ডছৰ কথা কোৱা নাই সেনেকুৱা চাব গ'লে 4998 ফ্ৰেণ্ড মোৰ ফেচবুকতো আছে তাতকৈ এজনকো মই চিনি নাপাওঁ মানে মেক্সিমাম মানুহক মই চিনি নাপাওঁ মই সেই বন্ধুত্বৰ কথা কোৱা নাই মই সেই বন্ধুত্বৰ কথা কৈছোঁ যোনে আমাৰ লগত আহি থিয় হ'ব যেতিয়া আমি দিগদাৰিত পৰিম ক্ৰাইচিছ পিৰিয়ড চবৰ আগত আমাৰ আগত আগুৱাই আহিব আৰু ক'ব ছাৰ আমি আছোঁ আপোনাৰ কাৰণে ডু নট ৱাৰি আজি ইমান ইমান ভাল ভাল ৰিচোৰ্চ পাৰ্চন আমাৰ জোনত থকাৰ পিছতো যেতিয়া অজিত ছাৰে মোক সেইদিনা মেছেজ কৰিছে আই ৱাজ চ' ব্লেছড কি ছাৰে মোক কনচিডাৰ কৰিছে যে আই কেন বি এ পাৰ্ট অফ দ্য টক অফ দ্য ইভিনিং তো সেনেকুৱাকে ই কিউটো এছ কিউটো আমাৰ দৰকাৰ এতিয়া এছ কিউটো হ'ল গৈ আমি বন্ধু বান্ধৱৰ লগত আমাৰ নেটৱৰ্কৰ ফ্ৰেণ্ডশ্বিপৰ লগত কিমান দীঘলীয়া পিৰিয়ড আমি এইটোক টানিব পৰা হওঁ সেই ক্ষমতাটো লাগে এতিয়া মোক কোৱা আই কিউ ই কিউ আৰু এছ কিউৰ মাজত আমাৰ মাজত কোন বস্তুটোৰ আটাইতকৈ কম দৰকাৰ আৰু যি বস্তুটোলৈ এটা দুৰ্ভাগ্যজনক
মানে ঘটনা এনেকুৱা হ'ল যে টিৰেনি ইজ আমাৰ এডুকেশ্যন চিষ্টেম অলৱেজ এনহান্সেজ ইভলভ এৰাউণ্ড দ্য এনহান্সমেণ্ট অফ ইনক্ৰিজিং দ্য আই কিউ আমাৰ এডুকেশ্যন চিষ্টেমৰ চিষ্টেমটিও হ'ল গৈ পঢ়াত ভাল হ'ব লাগিব পঢ় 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 আৰে হিষ্ট্ৰী চেপ্টাৰ কেলে মুখস্থ কৰিব লাগে ইনফৰমেশ্যনৰ কাৰণে সেইটো গুগলৰ পৰা পাব পাৰি নহয় আমি গুগল চালে দেখোন জানিম আকবৰ কোন আছিলে আৰু আকবৰৰ পুতেক কোন আছিলে সি তাৰ কাৰণে ইমান মুখস্থ কৰি পৰীক্ষালৈ কেলে বহিব লাগিব সেই এ প্লাছ বি হোল স্কোৱাৰৰ নিচিনা এটা এক্সাম্পল দিছো তাৰো কোনোবা তাৎপৰ্য থাকিব হয়তো বা পাপৰি মেমে গম পাব মইতো নাজানো মোৰ জীৱনততো কোনো কাম নহ'ল নহয় টেনজেণ্ট এটা ওলাই আহিছে ট্ৰাইংগল ট্ৰাইংগল এনেকুৱা ট্ৰাইংগল হৈছে মাজৰ পৰা আৰু এটা ডাণ্ডা ওলাইছে আৰু কৈছে দুইফালে দুটা ট্ৰাইংগল আছে প্ৰুভ মই সদায় কৈছো ৱাই উইল আই প্ৰুভ মই কেলে প্ৰুভ কৰিব যাম মইতো কোৱা নাই নহয় থ্ৰী এংগলছ অফ এ ট্ৰাইংগল ইজ 180 degrees সো আমাৰ পঢ়া শুনাৰ সেনেকুৱাকে বিভিন্ন ধৰণৰ অলপ প্ৰব্লেমেটিক ইছ্যুজবোৰ আছে বাট উই আৰ নট দেয়াৰ টু চেঞ্জ দ্য চিষ্টেম আমি চেঞ্জ কৰিব নোৱাৰিম আমি কিছুমান কথাত কথাত আগুৱাই আহোঁ যাক কোৱা হৈছে এডুকেশ্যন চিষ্টেমে যদি আই কিউ লৈহে একমাত্ৰ আগুৱাইছে এনহান্স কৰাইছে আমাৰ ই কিউ আৰু এছ কিউটোৰ বিষয়টো জানিব লাগিব ই কিউটো কি ইমোশ্যনেল কোৱেশ্যন ই কিউ মানে হ'ল গৈ আমাৰ কেৰেক্টাৰ That is called the reflection of my character. মই ভাবো কেনেকুৱাকে মোৰ হঠাৎকে খং উঠিলে হয় মই চুপচাপ থাকো নহলে মানুহটোৰ গালত থাপকে চৰ মাৰি দিওঁ এই দুটাই বস্তু কৰোঁ ইজ দ্য পোৰ্ট্ৰেল অফ মাই বিহেভিয়াৰ সেই পোৰ্ট্ৰেল অফ মাই বিহেভিয়াৰ হেপেন্স বিকজ অফ মাই কেৰেক্টাৰ আৰু সেই কেৰেক্টাৰ নিৰ্মাণ কৰা হৈছে ই কিউ কণ্টেণ্টৰ পৰা আমাৰ মাজত যদি ই কিউ নাছিলে সঠিকভাৱে আহি থাকিব বা ক'ৰ পৰা মই নাজানো মাক দেউতাকে খুব টেকনিকেলি বস্তুটো শিকোৱা নাই আমাৰ ইউ জি চি গাইডলাইনছ বা ডিব্ৰুগড় ইউনিভাৰ্চিটি এনেকুৱা কোনো চিলেবাছ বনোৱা নাই যে বাচ্চাৰ ই কিউ সোমাব লগা হ'ব চ' বাচ্চাৰ মাজত ই কিউ আহিব ক'ৰ পৰা আৰু সেই বাচ্চাটো সদায় হতাশাগ্ৰস্ত হ'বই হ'ব যে মোৰ দ্বাৰা কি হ'ব মই জীৱনত একো কৰিব নোৱাৰিম দেট ইজ অলৱেজ দেৰ তিন নম্বৰটো হ'ল গৈ এছ কিউ মানে হ'ল গৈ বিল্ডিং অফ নেটৱৰ্ক অফ ফ্ৰেণ্ডছ আজি অজিত ছাৰে মোক যদি মনত ৰাখিছে মোক মনত ৰখা নাই মোৰ ব্যক্তিত্বক মনত ৰাখিছে তাৰ মানে ছ'চিয়েল কোৱেশ্যন মানে হ'ল গৈ আমাৰ কাৰিজমা আমাৰ ব্যক্তিত্ব আমাৰ ৰেডিয়েঞ্চ আমাৰ পাৰ্চনেলিটি আজি দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ বহুতবাৰ পাপৰি মেমৰ বিষয়ত কথা পাতি পেলালোঁ কেলে মোৰ এতিয়াও মনত আছে মোৰ বাওঁফালে যেতিয়া পাপৰি মেম বহে আৰু যেতিয়া তেখেতক মই মেথছ মেম বুলি নাম দি দিছিলোঁ মেথছ মেম মেথছ মোৰ মই সদায় তেখেতক মেথছ মেম বুলিহে জানিম পাপৰি মেম মই পাহৰিয়ে গৈছোঁ এজন কেমিষ্ট্ৰি মেম আছিলে কোন কলেজ মই পাহৰিছোঁ মৃদুলা নিয়োগ মেম তেখেত বাহনা কলেজৰ হয়নে নাই মই পাহৰিম কিন্তু তেখেতক মই কেমিষ্ট্ৰি মেম নামহে দি দিছিলোঁ এই বস্তুবোৰ কিহৰ ওপৰত হৈছে আজিও যেতিয়া ফেচবুকত যোগাযোগ হয় তেখেতে কিন্তু লিখে ৰিগাৰ্ডছ মৃদুলা ৰিগাৰ্ডছ কেমিষ্ট্ৰি মেম বুলি লিখে এই বস্তুবোৰক কোৱা হৈছে কাৰিজমা পাপৰি মেমক মনত ৰখাৰ কাৰণটো হ'ল গৈ তেখেতৰ ব্যক্তিত্বক ইমান ভাল গ্ৰেচফুল লেডি এগৰাকী তেখেতে নিজে গাড়ী ড্ৰাইভ কৰি মোক হোটেলত ইউ ন' ড্ৰপ কৰি দি আহিছিলে গৈ আই কেন নেভাৰ ফৰগেট দিছ পিপল চ' দেট ইজ হাউ উই ৰিমেম্বাৰ পিপল বাই দেয়াৰ কাৰিজমেটিক পাৰ্চনেলিটি ব্যক্তিত্ব খুব ধুনীয়া কৰাটো আমাৰ নিজৰ দায়বদ্ধতা আমাৰ কৰিবই লাগিব এনেইতো আমি নোৱাৰিম কৰিবলৈ হৈ গ'ল আমাৰ তিনিটা কোৱেশ্যন নাও ইউ ৰিয়েলাইজ আই কিউ ই কিউ আৰু এছ কিউৰ মাজত আটাইতকৈ কম প্ৰয়োজনীয় কোন বস্তুটো আৰু কোন বস্তুৰ পিছত আমি চব আটাইতকৈ বেছি দৌৰোঁ আৰু এটা প্ৰশ্ন আছে প্ৰধান প্ৰশ্নটো হ'ল গৈ পৰীক্ষা হলত যেতিয়া আমি বহোঁগৈ পৰীক্ষা হলত যেতিয়া আমি বহোঁ আমাৰ আমাৰ এটা ভয় কাম কৰে এটা ভীতি কাম কৰে পৰীক্ষা হলত যেতিয়া আমি বহোঁ আমাৰ সদায় সেয়া বস্তুটো আহে যে মোৰ কি হ'ব মোৰ কি হ'ব এতিয়া পৰীক্ষা হলত যেতিয়া বহিছোঁ তেতিয়া ভয়ৰ কাৰণটো কিন্তু মোৰ কি হ'ব নহয় তেতিয়াৰ ভয়ৰ কাৰণটো হ'ল গৈ মোৰ আগত কোন বহিছে মোৰ পিছত কোন বহিছে মোৰ বাওঁফালে কোন বহিছে মোৰ সোঁফালে কোন বহিছে তো প্ৰথমতে গৈ আমি এটা ইক'লজি বনাওঁ আচ্ছা তই আহিছ এই আজি মোৰ পৰীক্ষা ভাল হ'বই হ'ব আচ্ছা তই আছ কোনো চিন্তা নাই নো প্ৰব্লেম দেট ৱে সেই বস্তুটো আমি হঠাৎকে আটাইতকৈ আগত আমাৰ মাথাত আহে আমাৰ মানসিকতাত যদি এই বস্তুটো আহিছে যে মোৰ পৰীক্ষাৰ পাৰফৰ্মেঞ্চ ভাল বা বেয়া হ'ব একমাত্ৰ মোৰ আশে পাশে মানুহ কোন বহিছে তাৰ ওপৰত নিৰ্ধাৰণ কৰি তাৰ মানে আণ্ডাৰষ্টেণ্ড কিমানখিনি অসন্মান কৰিছোঁ আমি আমাক নিজক নিজে তাৰে মাজত আমি আকৌ যদি ভাবিছোঁ আজি অমুক মেম আহিব ভিজিলেঞ্চ গাৰ্ড দিবলৈ এই মেম সহজ মেমক আৰামছে পতাই ৰাখিব পাৰিম আমাৰ কোনো প্ৰব্লেম নহয় আজি পংকজ ছাৰ গৈছে ভিজিলেঞ্চত জান মাৰি পেলাই দিব সাংঘাটিক কাঢ়া টিচাৰ কিন্তু তাৰমানে পংকজ ছাৰ পৰীক্ষা হলত গাৰ্ড দিলে পৰীক্ষা বেয়া হ'ব বেলেগ এজন টিচাৰে গাৰ্ড দিলে পৰীক্ষা ভাল হ'ব যদি এই মানসিকতাবোৰ আমাৰ মাজত অলৰেডি এক্সিষ্ট কৰে দেন ডিয়াৰ ফ্ৰেণ্ডছ আই হেভ টু টেল ইউ দেৰ ইজ এ বিগ বেটেল উই হেভ টু ফাইট আমি কিন্তু এনেকুৱাকৈ কৰিব নোৱাৰিম এই যুদ্ধ কিন্তু আমি জিকিব নোৱাৰিম কাৰণটো হ'ল গৈ মই পৰীক্ষাত সাজু হৈ গৈছোঁ ত্ৰিছ নম্বৰৰ কাৰণে মই ত্ৰিছ নম্বৰে পাম এতিয়া ত্ৰিছ নম্বৰ এটা বেয়া নম্বৰ
সেইটো ভাল নম্বৰ কৰাৰ কাৰণে যদি আৰু যদি বিশ নম্বৰ লাগে, সেই বিশ নম্বৰ মই বাওঁফালৰ পৰা আৰু সোঁফালৰ পৰা চাই চাই যোগাৰ কৰিছো। মোৰ মাৰ্কশ্বীটত 50 নম্বৰ আহিছে, কিন্তু মই প্ৰডাক্টটো কিমান নম্বৰ মাৰ্কছৰ ৱৰ্থ, হোৱাট ইজ মাই ৱৰ্থ, হোৱাট ইজ মাই ভেলু, 30ৰ নে 50ৰ? আৰু সেই 50 মাৰ্কশ্বীটত ওলমি ৰাখি লাভটো কি? মইতো নিজে থাকিলো পদাৰ্থটো 30ৰ, কিন্তু মই পদাৰ্থটোক বেয়া বুলি কোৱা নাই। এই 30 হিচাপে আই শুড বি প্ৰাউড, আই শুড বি হেপি, কিন্তু মোৰ নিজৰ অৰ্জন কৰা নম্বৰ, আৰু সেইটোৱে মই, দেট ইজ হোৱাট আই এম, দিছ ইজ দ্য ৰিফ্লেকশ্যন। বেয়া নম্বৰ বা ভাল নম্বৰ বুলি কোনো বস্তু কেতিয়াও নহয়। এই বস্তুবোৰ যদি আমি ভাবিব পৰা নহওঁ, তেনেহ'লে চতুৰ্থ আৰু 4 নম্বৰ পেৰাডাইমৰ ফালে আমি কেতিয়াও যাব নোৱাৰিম। আই কিউ প্ৰথম, 2 নম্বৰ ই কিউ, 3 নম্বৰ এছ কিউ, চতুৰ্থ নম্বৰটো আটাইতকৈ ইম্পৰ্টেণ্ট আমাৰ জীৱনত এ কিউ, যাক কোৱা হৈছে এডভাৰ্চিটি কোশ্চেণ্ট। এডভাৰ্চিটি কোশ্চেণ্ট মানে হাউ ডু উই কোপ আপ উইথ দ্য ৰাফ পেচেছ অফ লাইফ। জীৱন যেতিয়া ধুনীয়া নহয়, কৰোণাগ্ৰস্ত যেতিয়া হৈছে, তেতিয়া আমি আমাৰ জীৱনটো কিমানখিনি ধুনীয়া কৰিব পৰা হৈছোঁ। আৰু আজি আমাৰ চিভিলাইজেশ্যন অফ দ্য ষ্টুডেণ্টছ, যোনে হতাশাগ্ৰস্ত, যোনে কৈছে আমাৰ একো নহ'ব, আমাৰ একো নহ'ব, তাৰে মাজত গুড নিউজ ইজ বাহনা কলেজে কিন্তু ছেমিনাৰ্ছ কৰিছে, ৱেবিনাৰ্ছ কৰিছে, সপ্তাহত দুবাৰকৈ কিন্তু এটা আলোচনী ওলাইছে, তেখেতসকলে কিন্তু ওলাই ওলাই গৈছে। মই কিছুমানদিন আগত এটা য়োগাৰ ওপৰত এটা আৰ্টিকেল লিখিছিলোঁ, পংকজ ছাৰে ওলাই দিছে, ই মেগাজিন ওলাই গ'ল, কিন্তু কোনো বস্তু কোনো জেগাত কিন্তু ৰৈ থকা নাই। এডভাৰ্চিটি কোৱেশ্যন মানে পৃথিৱীত যেতিয়া আমাক বেয়া দিন দিয়ে, ক্ৰাইচিছ পিৰিয়ড আহে, সেইটোক আমি কিমান ধুনীয়াকৈ আগুৱাই লৈ যাব পৰা হওঁ, সেইটোৰ বিষয়ত আমাক জানিব লাগিব। নহ'লে সুশান্ত সিং ৰাজপুতৰ নিচিনা কেচেছ হ'ব, নহ'লে উইথড্ৰল পলিচি হ'ব। উইথড্ৰল পলিচি মানে হ'ল গৈ ছুইচাইড কৰিম বা এৰি দিম, নপঢ়ো, ভাল লগা নাই, এবাৰ চাকৰিত বহিলোঁ চাকৰি নাপালোঁ, 2 নম্বৰ বাৰ ভাবিছোঁ পঢ়া শুনা কৰি কোনো লাভে নাই, চাকৰি বজাৰতো মই চাকৰি নাপামে নাপাম, এবাৰ এটা ছেমিষ্টাৰ বেয়া হ'ল, লগালগ মই ভাবিলোঁ এইটো ছাবজেক্ট মই কেতিয়াও পঢ়িব নোৱাৰিম, পঢ়া শুনা নকৰাকৈ মই পৰীক্ষা হলত যেতিয়া বহিছোঁ গৈ, আৰু পৰীক্ষা হলৰ পৰা যেতিয়া কম নম্বৰ লৈ ওলাই আহিছোঁ, আমি সদায় দুখ দিছোঁ কাক? টিচাৰ্ছক। পংকজ ছাৰে মোক সাংঘাতিক বেয়া পায়, জানি শুনি মোৰ ওপৰত খং যে সেইকাৰণে নম্বৰ কম দি মোক ফেইল কৰাইছে। এই যে কথা বতৰাবোৰ আমি কৈ কৈ নিজক নিজে কনচ'ল কৰিছো, দেট ইজ কল্ড দ্য পাৱাৰ অফ ইভেচিভনেছ। এইটো যে আমি কনচ'ল কৰিছো, এটা সময় আহিবগৈ কোনে আমাক প্ৰশ্নও নকৰিব, কোনোৱে নাজানিব কিমানে কোনে কাক কি নাম্বাৰ পাইছে, কিন্তু আমি আমাৰ নিজৰ লগত মিছাৰ খেল খেলি গ'লো। আমি নিজে পৰীক্ষাত প্ৰিপেৰেশ্যন হৈ নোযোৱাকে আমি পৰীক্ষাত বেয়া নম্বৰ কয় নহয়, 80ৰ পেপাৰ কৰিছিলো, নাজানো 23 কেনেকুৱাকে 23 কেনেকুৱাকে পালো, আমি 80ৰ প্ৰিপেৰেশ্যন কৰি যোৱা নাছিলো নহয়। সেই ৰিফ্লেকশ্যনটো আমাৰ নিজৰ মাজত নিজে আনিব লাগিব, সেই বোল্ড আৰু কাৰেজিয়াছ বিহেভিয়াৰটো আনিব লাগিব, নহ'লে আমি মাইণ্ডছেট ফিক্স কৰিব নোৱাৰিম। আহোঁ মাইণ্ডছেটলৈ, কথাত, মাইণ্ডছেটৰ কথাত আমি আহোঁ। সেই মাইণ্ডছেটৰ কথাত এটা নতুন কথা ওলাইছে, যাক কোৱা হৈছে নতুন কথা নহয় আৰু, এই মানসিকতা, মন আৰু মাইণ্ড। আমি লাখ লাখ বাৰ ইউজ কৰিছোঁ এই কথাটো, মাইণ্ড। এই মাইণ্ড বস্তুটো দেখাও নাপায়, চুবও নোৱাৰোঁ, শ্বেপ কি নাজানো, ব্ৰেইন হ'লেতো গম পালোহেঁতেন ইয়াৰ ভিতৰত থাকে, দেখিবলৈ কিবা এটা হ'ব চাগে, কিন্তু মাইণ্ডৰ বিষয়ত আমি কোনো বস্তুৱে নাজানো, মাইণ্ডকতো আমি দেখাও নাই। তেনেহ'লে মাইণ্ডটো ইমান পাৱাৰফুল কেলে যে আমাৰ ভাল লগা, বেয়া লগা, খং উঠা গোটেইখিনি বস্তু ই ৰুল কৰে? কাৰোবাক ভাল পাওঁ বিকজ অফ মাই মাইণ্ড, কাৰোবাক বেয়া পাওঁ বিকজ অফ মাই মাইণ্ড। সেই মন আৰু মানসিকতাটো আচলতে বস্তুটো কি, সঁচাকৈ এক্সিষ্ট কৰে নে নকৰে? একচুৱেলি সঁচা কথা টেকনিকেলি ক'ব গ'লেতো মাইণ্ড বুলি কোনো এক্সিষ্টেঞ্চ নাই নহয়, কিন্তু এনেকুৱা এক ধৰণৰ পাৱাৰ যিটোৱে আমাৰ গোটেই কনষ্টিটিউশ্যন ৰুল কৰায়, প্ৰত্যেককেইটা মুভমেণ্ট আমাক ৰুল কৰায়। কলেজত যাম নাযাম, কলেজত বহিম নবহিম, কোন টিচাৰৰ ক্লাছত ক্লাছ কৰিম, কোন টিচাৰৰ ক্লাছ আমি নকৰোঁ, কোন টিচাৰৰ ক্লাছ মই শুনিবলৈ বহিম, কোন টিচাৰৰ ক্লাছত মই এনেই বহিছোঁ এটেণ্ডেঞ্চৰ কাৰণে, গোটেইখিনি নিৰ্ধাৰণ কৰে আমাৰ মন, মাইণ্ড, ব্ৰেইনে নকৰে কিন্তু। আৰু সেই মাইণ্ড ইজ অল এবাউট আ হাইপথেটিকেল কনষ্ট্ৰাকশ্যন, যিটো একচুৱেলি এক্সিষ্টে নকৰে, ইনক্লিনেশ্যন। তাৰ মানে কোৱা হৈছে মাইণ্ড মানে হ'ল গৈ দ্য ডিগ্ৰী অফ ইয়াৰ লাইকনেছ, ইয়াৰ ডিজলাইকনেছ, ডিগ্ৰী অফ ভাল পোৱা বা বেয়া পোৱা টুৱাৰ্ড সামবডি অৰ টুৱাৰ্ড সাম চিটুৱেশ্যন, তাক কোৱা হৈছে মাইণ্ড। আৰু সেইটোৱে যদি মাইণ্ড আছে, আমি চবেই জন্ম লৈছোঁ এটা মাইণ্ড লৈ, যাক কোৱা হৈছে ফিক্সড মাইণ্ডছেট। মোৰ মনত মই দৃঢ় যে মই পেটলা, মই জীৱনত একো বস্তু কৰিব নোৱাৰিম, ফিক্সড মাইণ্ডছেট। মোৰ মনত মই দৃঢ় যে সৰুৰ পৰা মোক কোৱা হৈছিলে ই ইমান কথা পাতে, ইমান কথা পাতে, ইমান কথা পাতে, ই কিন্তু পৃথিৱীত একো কাম কৰিব নোৱাৰিব, অতিৰিক্ত যোনে কথা পাতে তাৰ বুদ্ধি হানি হয়, সেনেকুৱা ধৰণৰ কথাও কিন্তু কৈছিলে মানুহে।
আজি টেলিভিশন চ্যানেলেও যেতে মোক মাতি লৈ যায় তেখেতসকলে কিন্তু কয় স্যার এক ঘন্টা কথা পাতিব লাগিব আপোনার অনারেরিয়ামটো কিমান দিব লগা হব স্যার আজি কথার ভিত্তিত কিন্তু রোজগারও আহিছে সেই মানসিকতার যদি মই বহি থাকিলেও হেতেন মই কিন্তু রই থাকিলেও হেতেন সেই মাইন্ডসেটক কোৱা হৈছে স্টেগনেশন আমাক এটা জায়গাত বান্ধি রাখি দিব মই অমুক সাবজেক্টত বেয়া সেই সাবজেক্ট মই সেই সাবজেক্টত মই কেতিয়াও পাছ কৰিব নোৱাৰিম ভবাৰ লগালগ মই সেই সাবজেক্টত তেতিয়াই ফেল কৰিছো পৰীক্ষালৈ ৰবলৈ দৰকাৰ নাই কিন্তু মই অমুক সাবজেক্টত দুৰ্বল সেই মই এই কথাটোক মই কওঁ মাইণ্ডছেট ক্ৰাফটিঙত এটা কথা মই বুজাওঁ শব্দকোষ ভোকেবুলারি আমার জীবনের দৈনন্দিন শৈলীর যে ভোকেবুলারি শব্দকোষ আছে প্লিজ ইউটিলাইজ শব্দকোষ ভেরি ভেরি কেয়ারফুলি ভোকেবুলারি শব্দবোৰ খুব ভালকে লব লগা হয় যিটো শব্দ উচ্চারণ করবা একর্ডিংলি গোটে সিস্টেমে সেইটো বস্তুয়ে লব ঠিক যেনেকুৱাকে দুই ধরনের আমি এটা কথা পাতিব পাৰো এবার মই ইংলিশত ফেল করিম এই ফেল করিম শব্দটো আমার কনস্টিটিউশনে লৈ ললে আর আমাক ফেল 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 ফালে হেঁচা দিব যদি আমি কলো হেতেন যে এবার ইংলিশত ইংলিশ মই বেশি ভালকে পড়িব লাগিব সেই বেশি ভালকে পড়িব লাগিব ফলে আমাক হেঁচা দিলে হেতেন আমার কনস্টিটিউশনে যি শব্দ আমি উচ্চারণ করো সেইটো আমার কনস্টিটিউশন লৈ লয় সেই মানুষজন সাংঘাতিক বদমাস এই বদমাস শব্দটো লওয়ার লগালগ কিন্তু সেই শব্দটো লৈ ললে আর সেই মানুষজনক বদমাস হিসাবেহে পোর্ট্রে করব সেইটো নোকোয়াকে যদি কলো হেতেন সেই মানুষজন ইমান ভাল নহয় সাকে তার মজত কিন্তু একটা ভাল শব্দও আছে নহয়তো আছে কিন্তু ভাল শব্দটাও আছে আমার সিস্টেমে সেই বস্তুবোৰৰ ফালে আকর্ষিত হয় ইটস অল এবাউট দ্য ল অফ অ্যাট্রাকশন আমার সিস্টেমেও সেইফালে আকর্ষিত হয় আজি অজিত স্যারের লগত হার্ডলি মই কিমান ঘন্টা কথা পাতিছো মোৰ মনত নাই কিন্তু আজীবন মোৰ মনত থাকিব ইমান কাম জেন্টেল কুল সুয়াভ পার্সোনালিটি বিভিন্ন ব্যক্তিত্বৰ ক্ষেত্ৰত আমি নাচাও পংকজ স্যারক যদি আমি চাও সেইটো সময়ত মই পংকজ স্যারের কথা মোৰ মনত আছে যে পংকজ স্যার যে সেই ৰাতি ওলাই আহিছিলে ইমান দূৰৰ পৰা আমাক আকৌ ড্ৰপ কৰিবলৈ যিটো কিন্তু তেখেতৰ ডিউটিৰ কোনো প্ৰটকলত নপৰে কিন্তু হাউ ইট হ্যাজ দ্যাট হ্যাপেন রিমেইনস দ্য পাওয়ার টু ইনক্লাইন টু দ্য ফ্যাক্ট কি পঙ্কজ স্যার খুব ভাল মানুষ অজিত স্যার খুব ভাল মানুষ সো দ্যাট ইজ হাউ উই গেট ইনক্লাইন টুয়ার্ডস পিপল সো আমি সেই মানসিকতার দুই ধরনের মানসিকতার জন্ম পায় এটা হল গই ফিক্সড মাইন্ডসেট সবর মাজত থাকে দুই নম্বরটি হল গই গ্রোথ মাইন্ডসেট মানে হল গই নতুন বস্তু একোয়ার করিব পৰা মাইন্ডসেট যেনেকুৱাকে মোৰ ফিক্সড মাইন্ডসেট আছিলে মই কম্পিউটারত বেয়া মই ল্যাপটপত বেয়া আর মই সচাকে আইটিত বেয়া ইমান বেয়া ভাবিবও নোৱাৰিবা সেইটোলৈ যদি মই বহি থাকিলেও হেতেন মই কিন্তু আজি ইমান ব্যস্ত থাকিব নোৱাৰিলো হেতেন মোৰ ৰাতিপুৱা ট্ৰেইনিং আছিলে ৰাতিপুৱা ট্ৰেইনিং 5টা বজাত শেষ কৰাৰ পিছত আকৌ 7টা বজাত সোমোৱাটো মোৰ কাৰণে টান আছিলে কিন্তু আজি টান বস্তুটো সহজ হৈছে দুটা বস্তুৰ কাৰণে এক ইমোশনেল কোশ্চেন মোৰ সম্পৰ্ক বাহনা কলেজৰ লগত দুই নম্বৰ গ্ৰোথ মাইণ্ডছেট যে মই নতুন বস্তু শিকিব পৰা হৈছো মই ৱেবএক্সত ট্ৰেইনিং কৰোঁ গুগল মিটত মই নকৰোঁ এই গুগল মিটটো অহাৰ লগালগ মোৰ এটা কিউৰিয়াচিটি আছিলে গুগল মিটটো কেনেকুৱাকে হয় বাৰু অলপ চাওঁচোন তো মই চালোঁ নেক্সট টাইম মই জানো আৰু কেনেকুৱাকে হেণ্ডেল কৰিব লাগিব দেট ইজ হোৱাট ইজ কল আণ্ডাৰষ্টেণ্ডিং সেই গ্ৰোথ মাইণ্ডছেটটো আমাৰ ল'ব লাগিলে এতিয়া ফিক্সড মাইণ্ডছেট আৰু গ্ৰোথ মাইণ্ডছেট দুটালৈ এটা যুদ্ধ থাকে প্ৰত্যেককেইজন মানুহৰ হাতত কিন্তু ফিক্সড মাইণ্ডছেটত আমি আবদ্ধ আৰু তাৰ পৰা গ্ৰোথ মাইণ্ডছেট লৈ আমি যাব পাৰি নে নোৱাৰোঁ তাৰ বিষয়ত আমি অলপ কথা পাতোঁ ফিক্সড মাইণ্ডছেটে কি কৰে আমার যি কৌশল আছে আমি যি কাম করব পাৰো ভাবে সেই কৌশলেদি ভিতরের যে ইনেইট স্কিলস বোৰ আছে আমার ভিতরের যে কৌশল আছে সেই কৌশল থকার কারণে সে এই কামটো করব পারিলে হেতেন তাতেও মোৰ এটা এপ্রিহেনশন আছে আমার কলেজ শিক্ষকসকল যদি ইয়াতে আছে মই তেখেতক লৈ এটা এক্সাম্পল দিওঁ আজি অজিত স্যারক লৈ এটা এক্সাম্পল দিওঁ অজিত স্যারে অজিত স্যারর মানে অজিত স্যারর কোয়ালিফিকেশনের ভিত্তিত অজিত স্যারে অজিত স্যারর মেরিটর ভিত্তিত তেখেতে কিন্তু কলেজের চাকরিটো পাইছে ঠিক আছে কিন্তু তেখেতে যে পড়াব পারে ডে ওয়ান যেতিয়া প্রথম দিন অজিত স্যারে চাকরি পাইছিলে প্রথম দিন ক্লাসত যেতিয়া গৈছিলে সেইদিন কিন্তু অজিত স্যারে কিন্তু গম পোৱা নাছিলে নাজানিছিলে যে পড়াব কেনেকুৱাকে লাগে সেইটো কিন্তু লাহে লাহে আয়ত্তত আহিছে ইন টার্মস অফ ইয়র এক্সপিরিয়েন্স কিন্তু মানসিকতার যদি গ্রোথ মাইন্ডসেট না থাকিলে হেতেন আমার তেনেহলে কিন্তু অজিত স্যারের তাতে কোয়ালিফিকেশনে থাকিলে হেতেন তেখেতে শিক্ষা বৃত্তি যে প্রফেশনটো যে লৈছে বৃত্তিটো যে লৈছে সেইটো যে নিপুণতা পাইছে ইট ইজ অল বিকজ অফ একোয়ারিং নিউয়ার স্কিলস এই নতুন নতুন স্কিলবোৰ কোৰ পৰা আহিছে অডিয়েন্স তেখেতের অডিয়েন্সৰ পৰা অডিয়েন্সত কোন আছিলে চিলড্রেন স্টুডেন্টস আছিলে বাস অজিত স্যারে গম পালে তার মানে আমার ফিক্সড মাইন্ডসেট হল গৈ যে পড়াশোনাত ভাল হলে আমি আগুয়াই যাম
পড়াশোনার সার্টিফিকেটের কোনো ভ্যালু যে বিশেষ একটা খুব না থাকিব টিল দ্য টাইম ইউ গো ফর অ্যান এডুকেশনাল সেক্টর যদি শিক্ষাগত মানে মানে এই এডুকেশন সেক্টরত আহিব বিচারিছা পিএইচডি করিব বিচারিছা তাতে কিন্তু একটা মেরিটর কথা থাকে তাতে কিন্তু একটা সিরিজ অফ পেপার সাবমিশন জার্নেলস কিমান লিখিছা সেইবোৰো কিবা একটা কথা আছে মই জেনারেল গ্রাজুয়েশন করার পিছত যোনে তেখেতৰ ক্যারিয়ার বনাব যিকোনো একটা চাকরি করব ভাল একটা চাকরি করব বা বেয়া একটা চাকরি করব সেইবোর লই কিন্তু মার্কস আর পার্সেন্টেজের কোনো দেস নো মাচ বিগ ডিফারেন্স এটা দুটা কথা মই ওলাইছো ভাল চাকরি বা বেয়া চাকরি কিহর উপর নির্ধারণ করেছে দরমাহার উপর কোনোবাই 50,000 টাকা দরমা পাইছে মই 20,000 টাকা দরমা পাইছো কোনোবাই 20,000 টাকা দরমা পাইছে মই 10,000 টাকা দরমা পাইছো তো ভাল আর বেয়া ইয়াতে নির্ধারণ করিলো তার মানে নির্ধারণ করা যে হয়েছে ভাল বা বেয়া সদায় কম্পারিজনের ক্ষেত্রে হয়েছে যেটি আমাক লৈ কম্পেয়ার করা হয়েছে অমুকর নিচিনা কেলে নহয় তমুকর নিচিনা কেলে নহয় মই মোর নিজের নিচিনা যদি হব যাও তেনহলে কিন্তু মই ভাল আজি যদি মই মোৰ বেংক পাসবুকটো পংকজ স্যারৰ বেংক পাসবুকৰ লগত যদি মই কম্পেয়াৰ কৰিব যাও তেতিয়া মই দুখ পাম চাগে ধেমালি কৰিছো কিন্তু যদি সঁচাকে মই মোৰ নিজৰ পাসবুকটো মোৰ নিজৰ যোৱা ছমাহৰ পাসবুকৰ লগত মই কম্পেয়াৰ কৰোঁ তেতিয়া চাম বাঢ়ি আহিছে নহয় দেট ইজ হোৱাট ইজ লাইফ আৰু তাকে কোৱা হৈছে গ্ৰ'থ মাইণ্ডছেট এতিয়া ফিক্সড মাইণ্ডছেটে সদায় কি কৰে দুই নম্বৰ বস্তুটো আনৰ যেতিয়া ডেভেলপমেণ্ট হয় আনে যেতিয়া আগুৱাই যায় ভালকে ফিক্সড মাইণ্ডছেটে কি কৰে তেখেতৰ ওপৰত এটা থ্ৰেটেনিং হিচাপে লয় যে মোৰ লগত মই নিজে 40 পাইছোঁ মোৰ লগৰ বহা ল'ৰাজনে 70 পালে তাৰমানে ই ভাল তাৰমানে পঢ়া-শুনাত ভাল মই বেয়া তাৰমানে জীৱনত আগুৱাই যাব মই জীৱনত কেতিয়াও আগুৱাই যাব নোৱাৰে সেই বস্তুটোতো বেয়া হ'ব নহয় কিন্তু তাতে যদি আমার উল্টা গ্রোথ মাইন্ডসেটটো আহিলে হেতেন মই লড়াজনক খুদিলো হেতেন তুই কি নোটস পড়িছ তুই কেনেকুৱাকে পড়াশোনা কর সো দ্যাট ইভেন আই কুড হ্যাভ অলসো ডেভেলপ দ্যাট ইজ কল গ্রোথ মাইন্ডসেট তার মানে আনর সাকসেসক মই থ্রেটনিং হিসাবে নোলাকে ইন্সপিরেশন হিসাবে লম অমুকে অমুক কামটো কেনেকুৱাকে কৰিব পাৰে মই কেলে কৰিব নোৱাৰো অমুকে অমুক বস্তুটো কেনেকুৱাকে কৰিব পাৰে মই কেলে কৰিব নোৱাৰো দ্যাট ইজ হোৱাট ইজ কল গ্রোথ মাইন্ডসেট এই দুটা বস্তু আমার নিজের মাজতে আছে এই ঠিক যেনেকুৱাকে এই পেন্ডেমিকৰ সময়ত আমি নতুন নতুন কি কি বস্তু শিকিছো এই প্ৰশ্নটো যদি সোধা হয় ইউ হ্যাভ টু নাও এনসাৰ ইন্ট্ৰস্পেক্ট নিজৰ লগত নিজে কথা পাতিব লাগিব আৰু নিজে এটা ভালকে উত্তৰ দিয়া সঁচাকে আমাৰ হাতত বহুত প্ৰবলেম আছিলে যাৰ কাৰণে আমি নতুন বস্তু শিকিব পৰা নাই ইজ ইট ৰাইট আজি যেতিয়া টিচাৰছে কেতিয়া আজি যেতিয়া টিচাৰছে কেতিয়াবা আমাক হেয়া দিব প্ৰজেক্ট দিব কিবা এটা কাম কৰিব দিব আমি সবৰ আগত আহি কম স্যার আমাৰ নেট নাই স্যার মোর এন্ড্রয়েড মোবাইল ফোনত দিগদার দিছে এই অজুহাতবোৰ বা এই বাহানাবোৰ অ্যাকচুয়ালি কিমান দেরি লৈ ভ্যালিড আর এটা সময়তো এই যুক্তিবোৰ বা এই একাউন্টেবিলিটি কোনে নুসুদিব বিকজ উই আর দ্য ওয়ান হু হ্যাভ টু বি দ্য হিরোজ অফ আর লাইফ শিল্পী শিখা শইকীয়া লিখিছে স্যার আফটার গ্রাজুয়েশন মাস্টার্স নকরাকে পলিটিক্যাল সায়েন্স সাবজেক্ট লৈ আমি কেনেকুৱাকৈ আগবাঢ়িব পাৰি পলিটিক্যাল সায়েন্স লোৱা মানে হল গৈ পৃথিবীর যিকোনো ইউ আন্ডারস্ট্যান্ড ওয়ান থিং আজি যদি ইউপিএসসি পরীক্ষাত যাও এপিএসসি দিব যাও যিকোনো জায়গার যদি যাও মিনিমাম 60% উইথ গ্রাজুয়েশন বিচারে মাস্টার্স সাস্টার্স নিবিচারে কিন্তু এটা বস্তু দেখা গৈছে কম্পিটিটিভ এক্সামিনেশনস বোৰত এই পলিটিক্যাল সায়েন্স ইকোনমিক্স বেসিস বেসড কোয়েশ্চনস এন্ড আনসার্স আর কম্পারেটিভলি ভেরি ভেরি হাই তার মানে এই সাবজেক্টসবোৰ পঢ়াৰ পিছত মোৰ বিভিন্ন ডাইনামিক্সত কানেকশন পোৱাটো মোৰ কাৰণে মাৰাত্মক সহজ কাজে পলিটিক্যাল সায়েন্স পঢ়িলে যদি মই মাষ্টাৰ্ছ কৰোঁ মোৰ নেক্সট প্ৰশ্নটো হ'ল গৈ মাষ্টাৰ্ছ কৰাৰ পিছত মই কি কৰিম মাষ্টাৰ্ছ কৰাৰ পিছত কলেজত চাকৰি নাপাম তো আজিকালি এতিয়া মাষ্টাৰ্ছ কৰাৰ পিছত যদি মোৰ পিএইচডি কৰিব লাগে তাৰপিছত চিন্তা কৰিব লাগিব নেট ক্লিয়াৰ কৰিব লাগিব তাৰপিছত চেংচন পোষ্ট থাকিব লাগিব আৰু সেই চেংচন পোষ্ট যদি বেলেগ এটা জেগাত ওলায় সেইটো জেগাত মোক ঘৰৰ পৰা আকৌ এলাউ কৰিব নকৰে মই অকলে কাম কৰিব পাৰিম নে নোৱাৰিম আৰু চেংচন পোষ্টটো ওলাবলৈ কিমান সময় লাগিব হু নোজ তেতিয়া অনিশ্চিত ভৱিষ্যতৰ ফালে যাম নে গ্ৰেজুৱেশ্যন কৰাৰ পিছত ইমিডিয়েটলি এটা চাকৰি কৰিম কোনটো দেট ইজ ইয়ৰ চইচ ৰাইট নাও আহো আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন জিয়াউৰ ছাৰে জিয়াউৰ ৰহমানে কৈছে হয় ছাৰ তেনেকুৱা কৈ বহুত ভাল নাই আৰু এটা বস্তু কি হৈছে যে আজি গ্ৰেজুৱেশ্যন কৰাৰ পিছত প্ৰথম মাহৰ দৰমহা কিমান টকা আশা কৰিছা এতিয়া প্ৰথম কথা হ'ল গৈ গ্ৰেজুৱেশ্যন কৰাৰ পিছত ইমিডিয়েটলি তুমি চাকৰিও নাপাম কেলৈ চাকৰি নাপাম কাৰণটো কি কাৰণটো হ'ল গৈ চাকৰি কৰিব পৰা যি যি স্কিলছবোৰ লাগে বা কৌশলবোৰ লাগে সেই কৌশলবোৰ আমাৰ নাই আমি ভালকে মেইল লিখিব নাজানো আমি কিন্তু খুব ভালকে চিঠি ড্রাফটিং কৰিব পৰা নাই আৰু মই ইংৰাজী ভাষাৰ কথা কোৱা নাই অসমীয়া ল'ৰা ছোৱালীয়ে অসমীয়াও ভালকে ক'ব নোৱাৰে এই মোক চোৱা মই যুঁজিছো নহয় অসমীয়া নোৱাৰিলে মই কেনেকুৱাকে কথা পাতিম এনেকুৱা মোৰ নিচিনা আৰু বহুত মানুহ আছে যাৰ যিটো ভাষা সেইটো ভাষাৰ ওপৰতো দখল নাই কাজে ইংৰাজী লৈ আমি খুব এটা হুলস্থুল কৰি লাভ নহ'বগৈ এতিয়া
চাকরি করার কারণে কি কি বস্তুবোর লাগে, সেইবোৰ বস্তুবোৰ হ'ল লাইভলিহুড স্কিল, বছৰ লগত কেনেকুৱাকে মেনেজ কৰিম মোৰ সম্পৰ্কবোৰ, বছে গালি দিলে চাকৰি এৰি গুচি যাম নেকি, মই কৰিমটো কি, এই গোটেইখিনি বস্তু কোৱা হৈছে সেই প্ৰফেচনেল স্কিলছ, সেই বস্তুবোৰ আমাৰ কিমানখিনি আছে আমি নাজানো। তো যি নহওক, যদি আমি এটা চাকৰি পালো বা গ্ৰেজুৱেশ্যন কৰাৰ পিছত মেক্সিমাম টু মেক্সিমাম আমাক ধৰা এটা 5,000 টকা বা 7,000 টকা এটা চাকৰিৰ অফাৰ হ'ল, এটা গ্ৰেজুৱেট ল'ৰাই বা এজনী গ্ৰেজুৱেট ছোৱালী আজি এটা 7,000 টকা বা এটা 8,000 টকাৰ মামুলি এটা চাকৰি ল'ব জানো, কোনোবাই চেটবক্সত লিখিলে মই কথাটোক আগুৱাই যাম, আগুৱাই লৈ যাম যে আজি গ্ৰেজুৱেশ্যন কৰাৰ পিছত বিনা কোনো ৱৰ্ক এক্সপিৰিয়েঞ্চ আমি যদি এটা ফ্ৰেছাৰ হিচাপে চাকৰি পাওঁ 7,000 টকা, 8,000 টকা, 6,000 টকা, সেই মামুলি কম টকাৰ দৰমহাটোৰ চাকৰিটো কৰা উচিত হ'ব নে উচিত নহ'ব, কি বুলি ভাবা তোমালোকে? কোনোবাই যদি চেটবক্সত লিখা, তোমালোকৰ জেগাত মই থাকিলেতো মই কেতিয়াও নকৰিলোহেঁতেন, তোমালোকে বা কি বুলি ভাবা? ইফ এনিবডি কেন ৰাইট ইন দ্য চেটবক্স, চেটবক্সত হয় বা নহয় লিখিলেহে মই আগুৱাই লৈ যাব পাৰিম। এনিবডি, আমাৰ লগত যদি ষ্টুডেণ্টসকল আছে, যে সেই কম টকা দৰমহা চাকৰিটো আমি কৰিম নে নকৰিম? প্ৰজ্ঞাশ্ৰী ওজাই কৈছে নহয় নকৰোঁ, ময়ো নকৰিলোহেঁতেন, মোৰ বাবে নহ'ব ছাৰ। শতাব্দী বৰাই কৈছে মই সেই 7,000 টকাৰ চাকৰি মই নকৰোঁ, শতাব্দী আৰু প্ৰজ্ঞাশ্ৰীৰ জেগাত মই থাকিলেও মই নকৰিলোহেঁতেন, সেইটো মই ধেমালি কৰি কৈছিলোঁ, এতিয়া সঠিক প্ৰশ্নবোৰ কৰোঁ আৰু ভালকৈ ভাবি চিন্তি জবাব দিবা। এডমিন জেনেৰেলে কৈছে, শিয়ৰ পংকজ ছাৰে কৈছে 4,000 টকা, মাই চেলাৰী বা 4,000 টকা অনলি। নাও সেইটোৱে বস্তু মই ওলাব ধৰিছিলোঁ। এভৰিবডি ৰিডাইৰেক্ট ইয়ৰ এটেনশ্যন টুৱৰ্ডছ দ্য চেট বক্স আৰু চোৱা পংকজ ছাৰে কি লিখিছে। পংকজ ছাৰে কৈছে মই এটা প্ৰজেক্ট অফিচাৰৰ কাম কৰিছিলোঁ 2012 আৰু মোৰ দৰমহা আছিলে 4,000 টকা। দিছ ইজ হোৱাট আই হেড ৱান্টেড টু এক্সপ্লেইন ইউ। শতাব্দী আৰু প্ৰজ্ঞাশ্ৰীয়ে যেতিয়া কৈছে মোৰ নহ'ব, 7,000 টকা বহুত কম দৰমহা, এতিয়া মোক শতাব্দী কোৱা যে 7,000 টকাৰ চাকৰিটো যে তুমি এৰি দিলা, এৰাৰ সময়ত এইটো মুহূৰ্তত তোমাৰ হাতত কিমান টকা দৰমহা আছিলে, সেইটো প্ৰথম প্ৰশ্ন। এই টকাটো খুব কম, এই দৰমহাটো খুব কম, কেতিয়া ডিচাইড কৰিম? যেতিয়া মোৰ হাতত এটা বেলেগ অপশ্যন থাকিব। যদি মই ডিচাইড কৰিছো যে এই চাকৰিটো মোৰ কৰি কোনো লাভ নহ'ব, সেইটো সময়ত মোৰ হাতত কিমান টকা দৰমহা আছিলে, তেতিয়াতো 1 পইচাও দৰমহা নাই দেখোন। তো চেঞ্জিং অফ দ্য মাইণ্ডছেটৰ কাম আছে নহয় ইয়াতে। এতিয়া কথা হ'ল, শতাব্দীয়ে কৈছে মোৰ বাবে নহ'ব ছাৰ, মই 7,000 টকাৰ চাকৰি কৰিব নোৱাৰিম। এতিয়া 7,000 টকাৰ চাকৰি যেতিয়া শতাব্দী এৰিছে, তেতিয়া কিন্তু শতাব্দীৰ হাতত 0 বেলেঞ্চ, 1 টকাও নাই। আৰু তেতিয়া পংকজ ছাৰৰ নিচিনা এজন টিচাৰ বুলি মই নকওঁ, কেণ্ডিডেট বুলি কওঁ, সেইটো সময়ত হাইপথেটিকেল কণ্ডিশ্যনত পংকজ ছাৰৰ নিচিনা এজন মানুহে কৈছে শতাব্দীয়েতো চাকৰিটো নকৰিব, মই কৰোঁ। তো পংকজ ছাৰে 3 মাহ চাকৰি কৰিলে 7,000 টকাৰ দৰমহাত, আৰু শতাব্দীয়ে বহি আছে অপেক্ষা কৰি আছে আমি যেন এটা ভাল চাকৰি পাওঁ। 3 মাহ পিছত আকৌ যেতিয়া এটা ভাল চাকৰি ওলাই আহিছে 20,000 টকাৰ বা 25,000 টকাৰ, তেতিয়া শতাব্দীও গৈছে, পংকজ ছাৰেও গৈছে চাকৰিটো এপ্লাই কৰিবলৈ। মই পংকজ ছাৰক এটা হাইপথেটিকেল কেৰেক্টাৰ উত্থাপন কৰিছো য'ত পংকজ ছাৰ আমাৰ টিচাৰ নহয়, এনে এজন কেণ্ডিডেট। পংকজ ছাৰৰ হাতত 3 মাহৰ কি আছে, চেলাৰী। তাৰমানে পংকজ ছাৰৰ বেংক বেলেঞ্চত 21,000 টকা দৰমহা ৰোজগাৰ কৰাৰ ক্ষমতা আছে। তেখেতৰ মটিভেশ্যন আৰু কনফিডেঞ্চ 101 টাইমছ বেছি দেন শতাব্দী। শতাব্দীৰ শিক্ষাগত যোগ্যতা, শতাব্দীৰ পাৰ্চেণ্টেজ অফ মাৰ্কছ, স্মাৰ্টনেছ, গোটেইখিনি বস্তু আগত পংকজ ছাৰতকৈ। তথাপিও এই নতুন চাকৰিৰ অপশ্যনত যেতিয়া আমি ইণ্টাৰভিউ দিব গৈছে, যেতিয়া পংকজ ছাৰৰ শতাব্দী ইণ্টাৰভিউ দিব গৈছে, কি বুলি লাগে, কোনে চাকৰিটো পোৱাৰ চান্সেছ আৰ হাই? আই এম শিয়'ৰ পংকজ ছাৰৰ, কাৰণ পংকজ ছাৰৰ হাতত আৰু এটা সাংঘাটিক বস্তু আহিছে, সেইটো হ'ল গৈ 90 দিনৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ। আৰু সেই 90 দিনৰ ৱৰ্ক এক্সপিৰিয়েঞ্চটো হ'ল গৈ মুদ্ৰা ইছ্যু, যিটো শতাব্দীৰ আজি বুজি পেলাব লাগিছিলে, নহ'লে আমাৰ পৃথিৱী সলনি কেতিয়াও নহ'ব। জিয়াউৰ ৰহমানে লিখিছে ছাৰ পলিটিকেল লৈ পেলাই মই গ্ৰেজুৱেশ্যন কৰি আছোঁ, আফটাৰ গ্ৰেজুৱেশ্যন কি কৰিম, কোনটো ৰাস্তাত গ'লে ভাল, যিকোনো ৰাস্তাত, আই কেনট এডভাইচ ইউ। কেৰিয়াৰ কাউন্সেলিং যেতিয়া আমি কৰোঁ, ছাবজেক্ট ভিত্তিক নকৰোঁ, ইণ্ডিভিজুৱেল ভিত্তিক কৰোঁ, ইণ্ডিভিজুৱেলি তোমাৰ যিটো ৰাস্তাত যাব লগা মন, পলিটিকেল ছায়েন্স নকৰাকৈও মানুহ হেজ বিন মেকিং দেয়াৰ লাইফ ব্লকবাষ্টাৰ্ছ, দেট ইজ দেয়াৰ। এইবোৰ বিষয়ত আমি লাহে লাহেকে আহি আছো, মই লাষ্টত এই কথাবোৰ ক'ম। আগত মই ফিক্সড মাইণ্ডছেট আৰু গ্ৰ'থ মাইণ্ডছেটৰ কথাটো শেষ কৰোঁ, আমাৰ হাতত মাত্ৰ 5 মিনিট সময় বাকী আছে। এতিয়া ফিক্সড মাইণ্ডছেটে আমাৰ মাথাত সোমাই দিছে শতাব্দীৰ নিচিনা যে এই চাকৰিটো কৰি মোৰ কোনো লাভ নহ'ব। গ্ৰ'থ মাইণ্ডছেটে কিন্তু শতাব্দীৰ মূৰত বস্তুটো সোমাব লাগিছিলে যে আজি 7,000 টকা দি যদি মই নোসোমাওঁ, আজি প্ৰথম দিন মই 17,000 টকা বা 27,000 টকা দৰমহা কিন্তু নাপাওঁ, সেইটোও কিন্তু খাটাং কথা। কেলে নাপাওঁ, কাৰণ মোৰ হাতত যোগ্যতা লাগিব। And what jugyota are we talking about? We are talking about work experience. Aru eta kotha, bina experience ot chakori na pai, hetu eta complete bhul statement.
সাংঘাতিক ভুল ষ্টেটমেণ্ট, যদি কোনোবাই ভাবিছে এনেকুৱা বস্তু মূৰৰ পৰা ইৰাডিকেট কৰি দিয়া, সব মানুহে চাকৰি পায়, প্ৰত্যেক কেইজন মানুহে কেৰিয়াৰ বনাব পাৰিব। খালি দ্য প্ৰব্লেম ইজ 7,000 টকা দি আমি আৰম্ভ কৰিব পাৰোঁ, 5,000 টকা দি আমি আৰম্ভ কৰিব পাৰোঁ। পংকজ ছাৰে 4,000 টকা কৈছে, মোৰ জীৱনৰ আৰম্ভণি হৈছিলে 238 টকা, আৰু 238 টকা মই পইচা হিচাপে লোৱা নাছিলোঁ। কামো কৰিম, খাবও দিব, তাৰে ওপৰত শিকিবও পাৰিম, তারপর পয়সাও দিব 238 টকা। দ্যাট ওয়ে বি স্টার্টেড আওয়ার লাইফ। অমরজ্যোতি ভরালী স্যারে লিখেছে, স্যার মই এই কলেজতে সার্ভিস কনফার্ম হওয়ার আগতে মাত্র 2,000 টকাত 1 বছর চাকরি করে আসিল। 2,000 টকাত চাকরি করার পিছত অমরজ্যোতি স্যারে কিন্তু আজিকালি 7th revised পে স্কেল পাইছে। এন্ড দ্যাট হ্যাজ ইট হ্যাপেন্ড অনলি বিকজ অফ আন্ডারস্ট্যান্ডিং। 7th revised পে স্কেলটো মই ধেমালি কৰিছো, আমাৰ প্ৰফেসৰ সমাজে গম পাব মই ধেমালি বুলি, তোমালোকে বুজি নাপাবা, বাট ইউ উইল নট বি এবল টু আন্ডারস্ট্যান্ড সেই 2,000 টকাৰ পৰা আজি তাৰিখৰ জাৰ্ণিত তেখেতসকলক কিমান কিমান স্ট্রেংথ দিছে, পাওয়ার দিছে, ইউ নো, সেই যে সেন্স অফ ইন্ডিপেন্ডেন্স অফ হ্যান্ডলিং লাইফ, সেইটো কিন্তু তেখেতৰ সেই 2,000 টকাৰ পৰা আহিছে। সো দ্যাট ইজ হোয়াট ইজ কল্ড দ্য গ্রোথ মাইন্ডসেট। গ্রোথ মাইন্ডসেটৰ এটাই বস্তু হল গৈ, আই ক্যান লার্ন এনিথিং ইফ আই ওয়ান্ট টু লার্ন। যদি মই শিকিব বিচাৰিছো তেনেহলে মই বস্তুটো শিকিব পাৰিম, আদারওয়াইজ মই নিশিকো, আদারওয়াইজ মই নিশিকো। আর অমরজ্যোতি ভরালী স্যারে কিন্তু আজির যুগত যে রিভাইজ 7th পে স্কেল আহিব কেতিয়াও ভবাই নাছিলে। তেখেতে কিন্তু এটাই বস্তু ভাবিছিলে, শিক্ষকতা করিম, 2,000 টকা হোক, 1,000 টকা হোক, যি নহক কেলে আমি কিন্তু করিম, আমি কিন্তু করিম। আর তেখেতে করি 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 আজির তারিখত আহিছে। আজি ফিনান্সিয়ালি স্ট্রেংথ যেটো তেখেতে পাইছে সেইটোর বিষয়ে আমি কথা নাপাতো, আমি সেইটো বিষয়ে কথা পাতো যে 2,000 টকা দরমাহার পৰা আজি টকার দরমাহালৈ যে স্যারে আহিছে, তেখেতে জার্নিটো দরমাহার জার্নি কমপ্লিট করা নাইতো, তেখেতকলে কমপ্লিট করেছে ইন টার্মস অফ গ্রুমিং এন্ড মেকিং দ্য নেক্সট জেনারেশন এন্ড ইয়াঙ্গার জেনারেশন পাওয়ারফুল, সেইটোতো ইমান বছর তেখেতে কটাইছে। আর সেই বছরবোর কিন্তু 1-2 বছর, 5 বছর, 10 বছরের কথা নহয়, যুগর কথা হয়েছে, যুগ যুগ কথা হয়েছে। কিন্তু ইয়াতে ইট ইজ নট দ্যাট ভেরি ইজি। আই কাম ফ্রম দ্য ফ্যামিলি ওয়ার আই আন্ডারস্ট্যান্ড যে শিক্ষকসকলে এটা সময়ত কিমান কষ্ট করেছিল। আমার আশেপাশে মানুষ আছে যত যেটা নন স্যাংশন পোস্টত 500 টকাত চাকরি করেছিল, কিন্তু রিটায়ারমেন্টের সময় কিন্তু তেখেতে 7th pay scale লৈ রিটায়ার করেছে। সো দ্যাটস আমেজিং। কিন্তু আরম্ভটো করব লাগিব সেইটো সময়। যদি শতাব্দী, মোৰ কথা বেয়া নাপাবা, মই কাঠমাৰী কথা কোৱা নাই, মই স্পষ্টকে রিয়েলিস্টিক বস্তু দেখাইছো যে যদি সেইটো সময়ত অমরজ্যোতি স্যারে কলেহেতেন যে নাই, সেইটো 2,000 টকাত মোৰ নহব, মোৰ নহব বুলি কলে তো স্যারে তেতিয়া বহিয়ে থাকিলেহেতেন, আমি আজির অমরজ্যোতি স্যারক কেতিয়াও নাপালোহেতেন, আমি আজির পংকজ স্যারক কেতিয়াও নাপালোহেতেন। লাইফ হেজ টু স্টার্ট এন্ড দ্য স্টার্টিং হেজ টু বি বাই ইউ। তুমি নিজে আরম্ভ করলে হে, বাইকত বহিছা, উঠি এটা কিক মানে স্টার্ট তো নিদিলে বাইক তো আগুয়া যাব কেনেকুৱাকে। দ্যাট ইজ ওয়াই গ্রোথ মাইন্ডসেট রিকোয়ার্স ইয়র নট স্কিল সেটস বাই ইয়র থট প্রসেসেস। চেঞ্জ দ্য মাইন্ডসেট। এন্ড হোয়াট ইজ চেঞ্জিং অফ দ্য মাইন্ডসেট? আমি নতুন বস্তু আয়ত্ত করিম। আর একটা ইম্পর্টেন্ট কথা কম, আমার টাইম আপ, এটা আমি পঙ্কজ স্যারক এরিম, আর তোমালোকর লগত যদি আমার বিশেষ কোনো কথা বতরা আছে আমি সেইবোৰ বিষয়ত কথা পাতিম। আর একটা কথা কম, আমি যেনেকুৱাকে পড়াশুনা করে আছো আর যি বস্তু বলে আমি পড়াশুনা করে আছো আর যেনেকুৱা চাকরির কারণে আমি সাজু হয়ে আছো, অহা 10 বছর যাব নালাগিলে, অহা 5 বছরের মাজত, অহা 5 বছরত আমি যি চাকরির কারণে নিজক নিজে সাজু করে আছো, সেই চাকরিবোৰ নোহোৱা হয়ে থাকিব, নতুন ধরনের চাকরি আহিব, নতুন ধরনের নিযুক্তি আহিব, তার কারণে আমি কিমানখিনি ফ্লেক্সিবল, আমি কিমানখিনি পাওয়ারফুল, সেইটো একটা ডাঙর প্রতিযোগিতা। আর তার কারণে নিজক নিজে রেডি করার সময় কিন্তু এই প্যান্ডেমিকর সময়, এই যে 24 ঘন্টা পাইছো, সেই 24 ঘন্টাত কিমানখিনি আমি অনলাইন কোর্সেস করব পারো, ক্লাউড কম্পিউটিং কিমানে জানে, ডিজিটাল মার্কেটিং কিমানে জানে, সেই কামবোৰ কিমানখিনি আমি শিকিব পৰা হম, এই সাইড বাই সাইড অনলাইন ঘরত বহি থাকি আমি পয়সা রোজগার কেনেকুৱাকে করব পৰা হম, সেই চিন্তা তোমার মাথাত আহি যাব লাগিছিলে। আর সেই চিন্তাটো অহার লগালগ we understand life is actually corona mukto, amar kintu basically corona bahirot nohoy bhitorot ase, sei bhitoror bostu tu kama kulluatu he khub dorkar. That is why teachers and students, one earnest request, ma tumalokok ei kotha bor korim koimo kotha tu eribo bisarim, mindset crafting or je art to change the sets of the mind is by realizing tumi nije kiman khini changes koribole haju. Am I in charge of my attitude? মই নিজক নিজে পৰিৱৰ্তন কৰিবলৈ ৰেডি হওঁ নে নহওঁ? যদি মই ৰেডি, চেঞ্জ উইল কাম। যদি মই পৰিৱৰ্তনৰ কাৰণে সাজু নহয়, চেঞ্জ উইল নট কাম। সেই পৰিৱৰ্তনৰ কাৰণে আমাক সাজু হোৱাৰ প্ৰচেষ্টাটোকে কোৱা হৈছে মাইণ্ডছেট ক্ৰাফটিং। মাইণ্ডছেট ক্ৰাফটিং মানে হ'ল গৈ যিকোনো পৰিস্থিতিত
আমার মানসিকতাটো আমি এনেকুৱাকে বনাম যেটো যেন পজিটিভলি কনডিউচিভলি আমাৰ পক্ষত আহে সেই সময়টো। যেনেকুৱাকে সেই কৰোণা যেতিয়া লকডাউন হৈছে, সেই লকডাউনৰ সময়ত আমাৰ এই লকডাউনটো একচুৱেলি আমাৰ বিপক্ষে গ'লে নে আমাৰ পক্ষত আহিছে। ইণ্ডিভিজুৱেলি কিন্তু আমি বেছি সময় ঘৰত কটাব পাৰিছোঁ, বহুত নতুন বস্তু জানিব পৰা হৈছোঁ, নতুন বস্তু শিকিব পৰা সময় পাইছোঁ। এনেই কিন্তু আমি ঘৰত বহি থকা নাই। চ' উই হেভ লাৰ্ণড। আৰু এটা সময় আহিছে য'ত ডিজিটেলি উই হেভ বিকাম ভেৰি ষ্ট্ৰং। আজিৰ তাৰিখতো আমাৰ বহুত মানুহে বিভিন্নভাৱে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মই কৈছোঁ, বহুত ল'ৰা ছোৱালীয়ে কিন্তু বহুত বস্তু আমি জানি উঠা নাই। তাৰমানে অনলাইন কৰিম কেনেকুৱাকৈ, অনলাইনত কোন বস্তু ৰেকৰ্ডিং কৰিব পৰা যায়, কোনফালে গৈ আমি আকৌ ৰিভিজিট কৰিব পৰা হ'ম, টেকনিকেল লেকচাৰ্ছবোৰ আমি বস্তুবোৰ শিকিলেই শিকি পেলাম। কালি ৰাতিপুৱা উই আৰ এগেন নলেজেবল পিপল। সেই নতুন পাৱাৰৰ কাৰণে উই নিড টু অপেন দ্য ছেটছ অফ আৱাৰ মাইণ্ড, উইচ ইজ কল্ড একচেপ্টিং এণ্ড প্ৰক্যৰিং এণ্ড একুৱাইৰিং নিউৱাৰ এণ্ড নিউৱাৰ টেলেণ্টছ, নিউৱাৰ এণ্ড নিউৱাৰ ৰিকুৱাৰমেণ্টছ অফ আৱাৰ ছেলভছ, এমপ্লয়মেণ্ট এনহান্সমেণ্ট টেকনিকছ ইয়াকে কোৱা হয়। এভৰিথিং ইন লাইফ ইজ ডিষ্টিনড। আৰু নাজানো তোমালোকৰ লগত ভাগ্যত আছেনে নাই লগ পোৱাটো। মই খুব আশাবাদী, মই ভাবোঁ আৰু কৰোণা যাব আৰু আকৌ মই বাহনা যাম, আৰু এবাৰ তোমালোকৰ অডিটৰিয়াম, ধুনীয়া অডিটৰিয়ামটোত মই এবাৰ গৈ আকৌ এটা ৱৰ্কশ্বপ কৰি আহোঁ, আৰু যেন তোমালোকৰ লগত লগ পাওঁ, ছাৰ আৰু মেমহঁতৰ লগত আকৌ যেন লগ পাওঁ, সেইটো আশাৰে আজি এৰো। তোমালোকৰ যিকোনো প্ৰশ্ন আছে চেট বক্সত আহিব পৰা, কথা পাতিব পৰা, আই কেন ডিৰেক্টলি টক। থেংক ইউ চ' ভেৰি মাছ। অভাৰ টু পংকজ ছাৰ। Thank you, Anjan sir. Very thought-provoking and very kibuli komaru. I don't know what to say. It's very good. The students have a support for me. I've seen it. I've seen it. I'm going to give you a lecture tour. What you are arguing that breaking the barrier that we already have. Absolutely. I'm going to have a mindset and we need to break that mindset so that we can progress in our life. মই আশা কৰিছো ছাত্ৰ ছাত্ৰীসকল ইয়াৰ দ্বাৰা উপকৃত হৈছে, আৰু মই ছাত্ৰ ছাত্ৰীসকলক যিসকলে প্ৰশ্ন কৰিব বিচাৰিছে, আমি বহুত বেছি প্ৰশ্ন ল'ব নোৱাৰিম, গতিকে যিসকলে প্ৰশ্ন কৰিব বিচাৰিছে তেওঁলোকে চেট বক্সত কমেণ্ট হাই লিখি দিলে মই তেওঁলোকক ওৱান বাই ওৱান কুৱেশ্যন কৰিবলৈ দিব পাৰিম, যিহেতু একেলগে আমি সকলোকে যদি মাইকবোৰ খুলি দিওঁ ডিষ্টাৰ্বেঞ্চ ক্ৰিয়েট হ'ব। কোনোবাই ডাইৰেক্টলি কুৱেশ্যন কৰিব বিচাৰিছে যদি হাই লিখি দিয়া চেট বক্সত, বা প্ৰশ্ন লিখি দিলেও আই উইল বি এবল টু আনসার। মই হয় প্ৰশ্নটো লিখি দিয়া নতুবা হাই লিখি দিয়া, আৰু তাৰপিছত আমি নামটো কল কৰিম আৰু কুৱেশ্যন পুট কৰিব পাৰিবা। তোমালোকে কুৱেশ্যন কৰালৈকে মই জাষ্ট ছাৰক মোৰ ফালৰ পৰা এটা কুৱেশ্যন সোধো। মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ ছাৰ, ৱেন আই ৱাজ ডুইং মাই পষ্ট গ্ৰেজুৱেশ্যন 2010ৰ আগৰ সময়ছোৱাৰ কথা, মই তেতিয়া ভাবিছিলোঁ, তেতিয়া মোৰ চাগে এজ কিমান হ'ব 22-21, সেইটো মই ভাবিছিলোঁ যে আই শ্বুড বি এমপ্লয়েড বাই 25, মই 25 বছৰৰ আগত এটা জব পাব লাগিব, I need to have a livelihood. আৰু মই ভাবিছিলোঁ যে 25লৈকে মই ট্ৰাই কৰিম, 2012ৰ ডিচেম্বৰলৈকে টু গেট এ জব, আৰু যদি ডিচেম্বৰত মই নাপাওঁ 2013ৰ 1st January মই ব্যৱসায় ষ্টাৰ্ট কৰিম যিটোৱে মোক ছেল্ফ এমপ্লয়েড কৰিব। এই মটিভটো ভাল আছিল নে বেয়া নাজানো, যদি ভাল আছিলে ষ্টুডেণ্টে ল'ব লাগে নে নালাগে তাৰ বিষয়ে অকণমান। এই ছাৰ নালাগে মানে এবছলিউটলি লাগে। আজি আপুনি যেনেকুৱাকৈ কৈছে এক্সেক্টলি মই সেনেকুৱাকৈ, মোৰ আশে পাশে চাৰিওফালে খুব চোকা ল'ৰা ছোৱালী আছে, মই অলপ বুটবক কাৰণ মই পঢ়া শুনাত ভাল নাছিলোঁ, এভাৰেজ আছিলোঁ, মই কওঁ নহয় মই মেথামেটিক্সত খুব বেয়া। মোৰ আশে পাশে চব ল'ৰা ছোৱালীৰ লগত মোক কম্পেৰিজন হৈছিলে, ই ভাল ই ভাল, তই মোক কৰ তই মোক কৰ, মোৰো জীৱনত আছিলে 24 বছৰৰ মাজত আই শ্বুড বি পেয়িং দ্য হায়েষ্ট ইনকাম টেক্স অফ মাই লোকেলিটি, মই মোৰ মানে চাৰিটা নেইবাৰহুডৰ মাজত যেন মোৰ IT ৰিটাৰ্ণৰ ফাইল যেন খুলি যায়, মই ইনকাম টেক্সৰ স্লেবত সোমাব লগা হ'ব, সিমানখিনি মোৰ দৰমহা লাগিব, যাৰ কাৰণে যি কৰিব লগা আছে মই কৰিছোঁ। ইনফেক্ট 24 বছৰৰ ভিতৰত কিন্তু মই প্ৰথম মোৰ IT ফাইল খুলিছিলে, আৰু IT মানে এনেই অ'পেন কৰা ৰিটাৰ্ণ ফাইল নহয়, মানে স্লেবত পৰিব লগা দৰমহাৰ চাকৰি সেইটো আহিছিলে। মোৰ 29-30 বছৰৰ ভিতৰত মোৰ গাড়ী লাগিবই লাগিব, কাৰণ মই পেটলা মানুহ, মই লোকেল চিটি বাছত উঠিব নোৱাৰোঁ, চিটি বাছত উঠিলে মোৰ উশাহ নিশাহ বন্ধ হৈ যায়, মোৰ গাড়ী লাগে লাগে, মানে ছিগনেলত যেতিয়া কোনোবা এটা গাড়ী থয়, মানে কোনোবা এটা গাড়ী পাৰ্ক কৰে, মানে ছিগনেলত যেতিয়া গাড়ী ৰৈ যায়, মই ভাবোঁ বা কলা গ্লাছ ভিতৰত AC চলাই ইমান ধুনীয়া মানুহৰ লাইফষ্টাইল, মোৰো এটা গাড়ী লাগে। যেনে তেনে মই কিন্তু 30 বছৰত গাড়ী কিনিছোঁ, আৰু যেতিয়া মই গাড়ী কিনিব গৈছোঁ শ্ব'ৰুমত গৈ কিন্তু প্ৰথমতে খুলিছিলোঁ মোৰ AC থকা গাড়ী লাগে, তো দোকানীয়ে হাঁহি কৈছে যে চব গাড়ীতে দেখোন AC আছে, আপোনাক লাগে কোন, মই কৈছোঁ মোৰ ইমান টকা আছে, মই EMI নিদিওঁ, মই লোন নিদিওঁ, কিন্তু AC থকা মোৰ গাড়ী লাগে। সেই AC থকা গাড়ীটো কিনাৰ লগালগ মই ভাবিছোঁ মোৰ জীৱনৰ ছেকেণ্ড এচিভমেণ্ট,
সেইটো দেট ইজ হাউ পিপলছ লাইফ শ্বুড বি। আমাৰ কিন্তু আমাৰ কিন্তু শ্লেপ কৰি পেলাব লাগিব, যিমানখিনি বস্তু ইমান সময়ৰ ভিতৰত আমি কৰিমেই কৰিম, যাৰ কাৰণে আমাৰ কেট এণ্ড মাইচ ৰানটো আৰম্ভ হ'ব, নহ'লে লাইফে পেচ নল'ব, স্পীড আপ নকৰিব। পংকজ স্যার, ইউ আৰ এবছলিউটলি ৰাইট, ইউ আৰ এবছলিউটলি ৰাইট। থেংক ইউ ছাৰ। কুৱেশ্যন ষ্টুডেণ্টবিলাকে পুট কৰা নাই, কোনোবা টিচাৰে যদি কুৱেশ্যন কৰিব বিচাৰে তেওঁলোকেও পাৰে। এনি পাৰ্টিচিপেণ্টছ যদি কিবা কুৱেশ্যন আছে আপোনালোকে কুৱেশ্যনবোৰ ৰেইজ কৰিব পাৰে, আইডাৰ থ্ৰু চাট বক্স অ' ডাইৰেক্টলি আনমিউটিং ইয়ৰ ডিভাইচ। নিৰ্ঘাত খুব বেয়া ট্ৰেইনিং গৈছে, নহ'লে মোৰ বাচ্চাহঁতে প্ৰশ্ন কৰিলেহেঁতেন, কোনে কোনো প্ৰশ্নৰ কাৰণে মানে খুব কামোৰ খাইছে চাগে। ইজ ইট লাইক দেট? এনিবডি কেন পুট আপ এনি কাইণ্ড অফ কুৱেৰিজ, আই উইল বি এবল টু হেল্প। মই নাজানো, উই উইল টক, উই উইল ডিছকাছ। স্যার, ডিউরিং লকডাউন আমি সোশ্যাল ওয়ার্ক কি কি করব পারো? না জানো সচাকে জিয়াউর রহমান, ইফ আই টক অ্যাবাউট সোশ্যাল ওয়ার্ক আই রিয়েলি ডু নট নো টিল দ্য টাইম উই টেক ইট ইন টু আ পার্সপেক্টিভ অফ, কথাবোৰ শুনিবলৈ অলপ বেয়া লাগি যাব, বাট দেন উইচ ইজ ট্রু, যদি আমি ইকনমিকেলি সাউন্ড এন্ড আই হ্যাভ এন ইকনমিক জেনারেশন প্রসেস থ্রু বেসড অন উইচ আ সোশ্যাল ওয়ার্ক ক্যান কাম ইন থ্রু ইন মেনি ওয়েজ। আমি ইউনো যদি কোৱা হয় NSS ক্যাম্পে ইন ডিগবয় কলেজ, ইফ ইউ আন্ডারস্ট্যান্ড ডিগবয় কলেজে বিভিন্ন ধরনের কাম করেছিল, বাই এডপ্টিং ভিলেজেস, একটা ভিলেজ এডপ্ট করা হয়েছে, ফিনান্সিয়াল রেভিনিউ আসলে তখন তাতে, এডপশন মানে খালি খুয়াই নহয়, খালি খুয়া আর মেন্টাল সাপোর্ট, খুয়া আর খাদ্য সামগ্রী দিয়ার কথাই কোয়া হওয়া নাছিলে তেখেতকলে, কিন্তু তেখেতকলক এই প্যান্ডেমিকর সময় দুখিয়া লড়া ছোৱালী হতক ফিনান্সিয়ালি চার্জড মানে রিটায়ার্ড লড়া ছোৱালী হতক গৈ কিন্তু পড়াইছে, পড়াশোনা করাইছে, তারপর কেনেকুৱা ধরনের কিন্তু বহুত কাম করেছে ইন টার্মস অফ ইকনমিক জেনারেশন। এতিয়া ইকনমি ইজ ওয়ান রিজন, ফিনান্স ইজ ওয়ান রিজন টু অ্যান্সার দিস কোয়েশন। ইফ আই হ্যাভ আ ইকনমিক সাপোর্ট এন্ড আ ব্যাক আপ, মাই অ্যান্সার কুড বি ভ্যালিড, বাট আদারওয়াইজ আই থিঙ্ক মেনি অফ দ্য কেসেস থিংস মাইট স্ট্যান্ড ইনভ্যালিড টু, আই এম নট মাচ উইথ ইট, বাট yes, if it's during the lockdown, I am hopeful that the social work should happen through an agency. It could be in the form of an NGO, it could be in the form of your NSS wing, jodi amar college e ase, I'm sure people will help you. Rajkanya Dattai likhise, sir apunar YouTube channel ase neki? Ekebare nai, mo college moi khangatik burbok in terms of IT, eko nai. আজি পংকজ স্যারে কৈছো মোক লিংক দি পঠিয়াওক, পংকজ স্যারে কৈছে আপোনাক তো মই মেইলত দিছোয়ে, মেইলত সোমাই লিংকত সোমাম কেনেকুৱাকে মই নাজানো, আকৌ স্যারে হোৱাটছআপ কৰি দিছে, মই সাংঘাতিক গৰু ইন টাৰ্মছ অফ আই টি, এইবোৰ প্ৰশ্ন সুধি মোৰ লাভে নাই, ইউটিউবত মোৰ চেনেল নাই ৰাজকন্যা। এনিবডি এলছ? নাই পংকজ স্যার, নো কুৱেশ্যন চাগে। Sir, unmute kori diyo. Yeah, one more question, sir. I think from Bharali, sir. No. During this lockdown, ami nijoke kenekoi positive kori rakhibo paro? I think very important question. During this lockdown, make yourself very, very busy and occupied. Aru busy aru occupied most of the time in creative works. এই সময়ত আমাক নিজক নিজে পজিটিভ কৰাৰ কাৰণটো হ'ল গৈ এজ মাছ এজ পচিবল টু বি ৰিমেইনিং বিজি, টু ৰিমেইন উইথ পজিটিভ এণ্ড ক্ৰিয়েটিভ ৱৰ্কছ। ক্ৰিয়েটিভ ৱৰ্কছ মানে ইট কুড বি পেইণ্টিং, ইট কুড বি ছিংগিং, ইট কুড বি এনিথিং, বাট বিজি থকাটো মানে খুব সাংঘাতিকভাৱে অকুপাইড থকাটো খুব দৰকাৰ। দুই নম্বৰ, মেক্সিমাম টু মেক্সিমাম টাইম, প্লিজ লিচন টু মি ভেৰি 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 কেয়াৰফুলি শিল্পী শিখা এণ্ড টু অল মাই বিউটিফুল ষ্টুডেণ্টছ হিয়াৰ। ৰাজকন্যা ছাৰ, মাই ফেমিলি মেম্বাৰ্ছ আৰ অলছ' ৱাচিং দিছ, অল থেংকছ টু ইউ ফৰ ইয়াৰ ভেলুৱেবল speech. If possible, mention 2-3 major professional qualities that we need in our professional life. Koyasu sir, apuni amak hobologia amar exam or uporot kom koisil, especially final year student or exam hobo buli ami janibo parisu, hobo taketo moi kosu, absolutely hobo, kene kwa ke hobo hetu report kotha batra hoi ase. Etia jetia kwa hoise je how to keep ourselves positive during this lockdown, please disconnect yourself from social websites jiman possible, please disconnect yourself from Facebooks, মানে ফেসবুক আর আপলোডস বোর, ফেসবুক ইজ লাইক এ সেলফ প্রোক্লেইম চ্যানেল। আজি তারিখত মানে কোন মানুহে কি কি বস্তু কৰিব পৰা হৈছে, নিজক কিমানখিনি জাহির কৰিব পৰা হৈছে, দ্যাট ইজ দ্যাট পেজ, যিমানখিনি পাৰো প্লিজ ডিসকানেক্ট ইয়োরসেলফ ফ্রম দ্যাট পেজ। পজিটিভ থকার কারণে রিড, মানে গো আহেড উইথ রিডিং, ফিউলিং অফ দ্য বডি, ফিউলিং অফ দ্য মাইন্ড, ভাল খোৱা যিমান দরকার পজিটিভ ইমিউন সিস্টেমৰ কাৰণে, ভাল ফিউলিং অফ দ্য মাইন্ড যাৰ কাৰণে ভাল কিতাপ পঢ়া খুব দরকার।
দরকার যদি ঘরত কিতাব নাই প্লিজ গো আহেড উইথ ই রিডিং বুকস ই রিডিং ওয়েবসাইটসত খুব ভাল ভাল কিতাব পায় প্লিজ রিড যদি কেতিয়াবা সম্ভব হয় রেডি স্টাডি গো বলি এটা খুব ধুনীয়া বাটলিওয়ালা লিখা এটা কিতাব আছে যদি টিচার স্টুডেন্টস এভরিবডি রিডস আউট ইউ উইল আন্ডারস্ট্যান্ড হাউ অ্যামেজিং লাইফ ক্যান বি এজন আইআইটি প্রফেসরের লিখা কিতাব সো রিডিং ইজ ওয়ান বেস্ট অপশন কিন্তু গেটিং ভেরি বিজি দ্যাট ইজ ভেরি ভেরি ইম্পর্টেন্ট প্লিজ আন্ডারস্ট্যান্ড দ্যাট আপুনি আচ্ছা এক্সামৰ কথা কৈছো সঞ্জীৱ দাস লিখিছে স্যার ইফ পসিবল মেনশন টু থ্রি মেজর প্রফেশনাল কোয়ালিটিজ দ্যাট উই রিয়েলি নিড ইন আর প্রফেশনাল লাইফ নাম্বার ওয়ান কগনিটিভ স্কিলস হোয়াট ইজ কগনিটিভ স্কিলস আমি কিমান ধুনীয়াকে আমার অপিনিয়ন আর বিলিফটো আনৰ ওপৰত পজিটিভ আনিব পৰা হওঁ কগনিটিভ স্কিল ভাল নহলে আমি চাকৰি কৰিব নোৱাৰিম পংকজ স্যারে মোক গালি দিছে পংকজ স্যারে মোক গালি দিছে নে মই কামটো ভুল কৰিছো কাৰণে কামটো শুধৰাব বিচাৰিছে কোনটো দ্যাট ইজ কল্ড দ্য ফৰ্মেশ্যন অফ দ্য অপিনিয়ন পংকজ স্যারে মোক কথাটো বেয়াকে কৈছে পংকজ স্যারে কথাটো বেয়াকে কলে নে মই পংকজ স্যারৰ কথাটো বেয়াকে শুনিছো দ্যাট ইজ ইম্পৰ্টেণ্ট অমুকে অমুক সাংঘাতিক নেগেটিভ মানুহ সেই মানুহজন বৈদ্য নেগেটিভ সঁচাকে সেই মানুহজন নেগেটিভ নে মোৰ ভিউ পইণ্ট টুৱাৰ্ডছ দেট পাৰ্চন ইজ নেগেটিভ তাৰ মানে নেগেটিভিটি ক'ত মোৰ মূৰত নে তেখেতৰ মাজত সেইটো আমাৰ কিন্তু জনাৰ কথা প্ৰফেচনেলি আমাৰ এই বস্তুকেইটা জানিব লাগিব আজি চাকৰিত আমাৰ বছে গালি দিছে আমি বছ চেঞ্জ কৰিব নোৱাৰিম চাকৰি চেঞ্জ কৰিম তাৰ মানে হ'ল গৈ চাকৰি যেতিয়া চেঞ্জ কৰি আমি বেলেগ চাকৰিত গৈছোঁ আমি কিন্তু আমাৰ নিজৰ মাজত বছৰ লগত কেপেবিলিটি নৰখাৰ কাৰণে কম্পেটেবিলিটি ৰাখিব নোৱাৰাৰ বেমাৰটোও কিন্তু আমি লৈ গৈছোঁ কাজি উই হেভ টু চেঞ্জ আৱাৰ ছেল্ফ চাকৰি কৰাৰ ক্ষেত্ৰত দুই নম্বৰ ক্ষেত্ৰ উইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কল্ড এডহেৰিং টু টাইম লাইনছ adhering to timelines মানে হল গৈ টাইমত অফিচত যোৱা আৰু অফিচত অহাৰ কথা কোৱা হোৱা নাই প্ৰত্যেককেইটা বস্তু কামত সময়ৰ কামটো সময়ত কেনেকুৱাকে কৰিব পৰাৰ এটা আমাৰ এণ্ডিভাৰ থাকে সেইটো কোৱা হৈছে এডহেৰিং টু টাইম লাইনছ ক্লাছত যেনেকুৱাকে পাঁচ মিনিট দহ মিনিটকে দেৰিকে সোমালে যেনেকুৱাকে গালি দিয়ে নহয় টিচাৰে কিয় দেৰিকেলে হ'ল চ' দেট ইজ হাউ টাইম লাইনছৰ এটা ভেলু থাকে টাইম মানে হ'ল গৈ আ পাৰ্ট অফ ইয়ৰ লাইফ তাক সন্মান কৰাটো খুব দৰকাৰ সেই বস্তুটো আমাৰ দৰকাৰ হ'ব এই দুটা বস্তু খুব দৰকাৰ তিনি নম্বৰ প্ৰফেচনেলি এটা সাংঘাতিক ইম্পৰ্টেণ্ট পাৰ্চপেক্টিভ উইচ ইজ কল্ড এজ এম্পেথি এম্পেথি মানে আনৰ দৃষ্টিভংগী বা আনৰ দৃষ্টিকোণটোক আদৰি লোৱা আৰু তেখেতৰ পইণ্ট অফ ভিউৰ পৰা ইছ্যুটোক চোৱা That is more important. Aji jodi professor e classot gali dise class kora samoy. Oi kiol, what are you talking? Why are you talking? If you're not interested, get out of my class. Ei je sare koise kotha tu amar logalog gat lagi goise. Kintu ami khuna nai. Sare kintu ei kotha tu logot koise moi tu khub bhal pao. Moi bisaru je to you know you bring in concentration to the class. I want you to perform. I want you to shine in life. That is why I want you to be behaving in the way how it is expected. Sare etu kotha tu goise. কিন্তু আমার প্রবলেমটি হল এই কথাটা আমি শুনা নাই সো দ্যাট ইজ ওয়াই উই হ্যাভ টু চেঞ্জ আওয়ার থট প্রসেসেস সেই বস্তুটো আমি নিজকে কেনেদরে মোটিভেট করব পারিম পড়াশোনা করলে পারিম ভাল খানা খাব পারিম আই হ্যাভ অলরেডি অ্যাড্রেস দিস কোয়েশ্চন ইজ চ্যালেঞ্জ নেসেসারি অর নট ইন আর লাইফ এডমিন জেনারেল মানে হল গে আমার পঙ্কজ স্যার আর পঙ্কজ স্যারের জীবনের ডাঙর চ্যালেঞ্জ হল গে স্যারে নিজে কৈছে পঁচিশ বছরের ভিতর যদি আমি মানে যদি চাকরি এটা নাপাও মানে ফার্স্ট জানুয়ারিত মানে ব্যবসায় আরম্ভ করি চ্যালেঞ্জ ইজ ইম্পর্টেন্ট ইন আর লাইফ গ্রোথ মাইন্ডসেটে সদায় কৈছে চ্যালেঞ্জ লাগে ফিক্সড মাইন্ডসেটে সদায় কৈছে কমফর্টেবল ইকোলজি লাগে মানে কমফর্টেবল ইকোলজি মানে মানে ঘর থাকিম ঘর খাম ঘরের মানুষের থাকিম চিনাকি মানুষের থাকিম অচিনাকি মানুষ লগত গলে মোৰ দিগদাৰ অচিনাকি পৰিৱেশত গলে মোৰ দিগদাৰ তাক কোৱা হৈছে গ্ৰোথ মাইণ্ডছেট গ্ৰোথ মাইণ্ডছেট অলৱেজ হেল্পছ আছ স্কোপ আপ দ্য চেলেঞ্জেছ অফ লাইফ আৰু চেলেঞ্জ বুলি কোনো বস্তু নহয় কিন্তু চেলেঞ্জৰ নামটো আমি দিছোঁ আমি বস্তুটোক টান বুলি বনাইছোঁ নহলে কোনো বস্তু চেলেঞ্জ নহয় আমি ভাবিছোঁ মই নিজে ভাবিছিলোঁ মেথমেটিক্স সাংঘাতিক ডিফিকাল্ট ছাবজেক্ট কিন্তু মেথমেটিক্স ডিফিকাল্ট ছাবজেক্ট একেবাৰে নহয় মোৰ ৱাইফে কৈছে শি অলৱেজ ছেড দ্যাট মেথমেটিক্স ইজ ভেৰি ভেৰি ইজি এ ছাবজেক্ট এই বস্তুবোৰ ক'ৰ পৰা ওলাই আহিছে জাষ্ট বাই দ্য থট প্ৰচেছ চেলেঞ্জ এটা ডাঙৰ বোল্ডাৰৰ নিচিনা নহয় ইটছ নট লাইক এন আইচবাৰ্গ ইটছ স্মল এজ এ গ্ৰিড সেইটো কিন্তু আমাৰ এনেকুৱাকৈ পেলাই দিব লগা হ'ব দেট ইজ ৱাট ইজ চেলেঞ্জ আৰু চেলেঞ্জ মানে হ'ল গৈ ডিফিকাল্টিজ ডিফিকাল্টিজৰ লগত কোপ আপ নকৰিলে আমি আগুৱাই যাব নোৱাৰিম নহয় আমাৰ জীৱনটোতো ষ্টেগনেণ্ট থাকিব দেট ইজ ৱাট ইট ইজ কল্ড এজ ইউ ন' চেলেঞ্জ টু বি আ ইনএভিটেবল পাৰ্ট অফ লাইফ আৰু চেলেঞ্জটো থাকিব আমাৰ জীৱনত বহুত মানুহে ক'ব ছাৰ এক্সপিৰিয়েঞ্চ নথকাকৈ আমি চাকৰি নাপাম তোমাৰ মেট্ৰিক পাছ কৰাটো আগত এক্সপিৰিয়েঞ্চ নাছিলে যে মেট্ৰিক এবাৰ ফেইল কৰিছিলোঁ তাৰপিছত এক্সপিৰিয়েঞ্চ লৈছোঁ আমি চাকৰি পোৱাটো আগত এনেকুৱাকে আমাৰ গ্ৰেজুৱেশ্যন কৰাটো এনেকুৱা এক্সপিৰিয়েঞ্চ নাই যে গ্ৰেজুৱেশ্যন প্ৰথমবাৰ ফেইল কৰা হয় এক্সপিৰিয়েঞ্চ লোৱা হয় তাৰপিছত পাছ কৰা হয়
অন এ ভেরি লাইটার নোট মোৰ বিয়া হৈছে মোৰ এটা লৰা আছে এইবোৰতো মোৰ আগত এক্সপিৰিয়েঞ্চ নাছিল নহয় জীৱনত প্ৰত্যেককেইটা বস্তু প্ৰথমবাৰে হয় সো ডু নট ৱৰি মাচ এবাউট এক্সপিৰিয়েঞ্চেছ আমি জীৱনত প্ৰত্যেককেইটা বস্তু প্ৰথমবাৰ কৰোঁ এণ্ড উই আৰ বৰ্ণ টু বি ছাকচেছফুল ছাকচেছ সাফল্যতা লৈ আমি জন্ম লৈছোৱে খালি সাফল্যতাটো নিজে হাতৰ মুঠাত লৈ আহিব লাগিব আৰু একো নাই খালি মানসিকতা লৈ যদি আমি বহি যাওঁ নাই নকৰোঁ নোৱাৰিম কৰিবলৈ বাছ হাতৰ পৰা ওলাই গুচি গ'ল ইমানেই পংকজ ছাৰ থেংক ইউ ছাৰ একচুৱেলি এডমিন জেনেৰেল আমি চাৰিজন আছো আমি চাৰিজন একচুৱেলি গোটেই এডমিনৰ কামটো কৰিছো একো নাই ছাৰ আমি সামৰিব পাৰো বুলি মই ভাবিছো আৰু অহা নাই সো মে আই ৰিকুৱেষ্ট অজিত দা টু ডেলিভাৰ দা ভোট অফ থেংকছ আমি অঞ্জন চৌধুৰী ছাৰক আমাৰ ফালৰ পৰা বাহানা কৰি কলেজৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আজিৰ এই প্ৰগ্ৰামটো ইমান ধুনীয়াকৈ স্মুথলি কণ্ডাক্ট কৰাৰ কাৰণে আচলতে ছাৰে কথা কৈ থাকিলে শুনি আমনি নালাগে শুনি থাকিলেহেঁতেন আমাৰ টাইমৰ কনষ্ট্ৰেইণ্টটো নথকা হ'লে লগতে মহাবিদ্যালয়ৰ পৰিয়ালৰ সকলোলৈকে আমাৰ মহাবিদ্যালয়ৰ উপাধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় আমাৰ আই কিউ এছ চিৰ সকলো বিষয়ববীয়া আৰু জ্যেষ্ঠ শিক্ষক শিক্ষয়িত্ৰীসকল আমাৰ ছাত্ৰ ছাত্ৰীসকল সকলোলৈকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ আমাৰ এই আমি যেতিয়া নিউ নৰ্মেল কণ্ডিশ্যনলৈ আহিম ছাৰক আমি সদৌশেষত আমি অনুষ্ঠানটো সামৰিবলৈ লৈছো ধন্যবাদ জ্ঞাপন কৰিছো অঞ্জন চৌধুৰী ছাৰ আজিৰ অনুষ্ঠানত উপস্থিত থাকি সমল ছাত্ৰসকলক আৰু আমাকো বিভিন্ন কথা জনোৱাৰ বাবে এবছৰ আগত যিমানখিনি কথা শিকিছিলো সেইখিনিতো মনত আছে আজি আৰু বহু কথা শিকিলো আৰু ই মোক ইন ফিউচাৰ নিশ্চয় সহায় কৰিব মই চিয়'ৰ আৰু মই আচলতে ছাৰক পাৰ্চনেলি কেতিয়াবা কম বুলি ভাবো যে আপোনাক লগ পোৱাৰ পিছৰ পৰা আচলতে আমাৰ ৱে অফ থিংকিঙত এটা চেঞ্জ আহিছে আৰু মই আশা কৰিছো ছাত্ৰ ছাত্ৰীসকলৰো সেই চেঞ্জটো আহিব আৰু যিদৰে অজিত ছাৰে কৈছে আমাক অজিত দাই কৈছে যে আপোনাক আমি ভাৰ্চুৱেলি নহয় ফিজিকেলি লগ পাব বিচাৰিছো আমি নিশ্চয় লগ পাম পেণ্ডেমিক ধন্যবাদ জ্ঞাপন কৰিছো বিশেষকৈ বাহনা কলেজ টিচাৰ্ছ ইউনিটক যি আমাক আজিৰ অনুষ্ঠানটো আয়োজন কৰাত সহায় কৰি দিছে মই মহাবিদ্যালয়ৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰী আৰু অন্যান্য মহাবিদ্যালয় বা শিক্ষানুষ্ঠানৰ শিক্ষক শিক্ষয়িত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছো ভাওনা মহাবিদ্যালয় আৰু আন বিদ্যালয় মহাবিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী ইয়াত উপস্থিত আছে তেওঁলোকক আৰু শুভাকাংক্ষীসকলক জ্ঞাপন কৰি আজিৰ অনুষ্ঠান ইয়াতে সামৰিব লৈছো ধন্যবাদ থেংক ইউ ছ' মাচ থেংক ইউ